মোৰ এই অজ্ঞতা দেখি ভূতানন্দ আনন্দিত হ'ল। ডিঙিৰ স্বৰ্ণময় ক'লে, তেওঁৰ নাম জগতমাতা, জগত্তাৰিণী, শক্তিৰূপিণী, মা কালী। তেওঁ জন্ম দিলে, দি আকৌ খেলিবলৈ ধৰিলে, এয়া মাৰ লীলা। কৈ কৈ কিছুদূৰ অগ্ৰসৰ হৈ ডিঙিৰ স্বৰ আৰু নমাই ফুচফুচাই ক'লে, কিন্তু প্ৰয়াগত হলে মা কালী নাই। আচৰিত হ'লোঁ, ইমান ডাঙৰ গুপুত কথাটো মই জনা নাছিলোঁ। ক'লোঁ, হয় নেকি? নহ'লে আপোনাক কি কৈছোঁ, গোটেই মেলাখন ঘূৰি আহক, এজন মানুহৰ মুখত যদি হুচ হুচ। কথাৰ মাজতেই ভূতানন্দই হাততালি দি উঠিল। দেখিলোঁ সন্মুখৰ গছজোপাত দুটি কাউৰী আহি কা খা আৰম্ভ কৰিছেহি। খেদা খাই কাউৰী দুটি পলাল। ভূতানন্দই বিৰক্ত হৈ ক'লে, মা নাই, মাৰ চেলাইত চব ঠিক আছে। সেই যে দেখিলে গাৰ ৰং ক'লা, সেই ক'লা কাউৰী আৰু কুলি সকলো মাৰ চেলা। কিন্তু মাতৰ ভেদ দেখিছেতো, আহিছে যেতিয়া শান্তিত বহিবলৈ নিদিয়ে। জমাই পঢ়া যাওক বুলি কৈ তেওঁ উঠি গৈ সন্মুখৰ গছজোপাত উঠিবলৈ ধৰিলে। আচৰিত হৈ চাই দেখোঁ যে গছজোপা প্ৰাচীন এজোপা নিম গছ। আচৰিত, কাউৰী খেদিবলৈ ভূতানন্দ একেবাৰে গৈ গছত উঠিল। এয়া যে পাচুগোপালতকৈ একোপ বেছি। দেখিলোঁ ভৈৰৱীও সেইফালেই চাই আছে। চাই থাকোঁতেই তেওঁৰ মুখৰ পৰা সৰুকৈ অথচ তীব্ৰভাৱে ঝংকাৰ শুনা গ'ল, মৰণ মুখত জুই। এই তেওঁ প্ৰথম কথা। নাজানো উত্তৰ প্ৰদেশৰ এই তিলাভূমিয়ে তাৰ হেজাৰ বছৰ জীৱনত এনেকুৱা বিচিত্ৰ কথা কোনোবা দিনাখন শুনিছেনে নাই। কিন্তু এই শব্দটি যেন চমকি উঠিলে নিৰ্জন তিলাভূমি, মৰমৰাই উঠিল শুকান পাত। অলপ ভয় ভয়কৈ সুধিলোঁ, কি ঘটনা? প্ৰশ্ন শুনি ভৈৰৱীৰ ৰাগান্বিত কলা মুখত যেন হঠাতে হাঁহিৰ জিলিকনি দেখা গ'ল, যি হাঁহিক কোৱা যায় খঙৰ হাঁহি বুলি। ক'লে, বিষ, বিষ। মোৰ আচৰিত মুখ দেখি ভৈৰৱীৰ হাঁহি আৰু অলপ তীব্ৰ হ'ল। ক'লে, নিজকে ভৈৰৱ বুলি কয়, মা কালীৰ স্বৰণামৃত দূৰ, তাতেই তেওঁ নিচা হয়। নিচা? কিন্তু নিমগছৰ ৰসত? জনা নাছিলোঁ, আৰু জনা নাছিলোঁ সেইকাৰণে কোনোবাই এনেকুৱা আয়োজন কৰিব পাৰে। চাই দেখিলোঁ এখন হাতেৰে ডাল ধৰি আনখন হাতেৰে এটি টিন ভূতানন্দই নমাই আনিছে। যাৰ পৰা টিনটো নমাই আনিছে তাৰ পৰা ক'লা ৰস গছডালেৰে বৈ আহিছে। ভৈৰৱীয়ে পুনৰ মূৰ ফালে চাই ক'লে, বুজিলে দাদাবাবু, আপোনাক কৈছিল যে ইয়াত বাদে তেওঁৰ সাধনা নহয়, সেয়া এই মৰণ ৰসৰ কাৰণে, এয়া এৰি যাব কেনেকৈ? ভৈৰৱীয়ে কথা সৰু মাতেৰে ক'লে। হাঁহিব খুজিও এক বিষাদৰ ছাঁ তেওঁৰ গোটেই মুখতে সিঁচৰিত হৈ পৰিল। হাঁহিলে, কিন্তু হঠাতে তেওঁৰ হাঁহি কৰুণ হৈ উঠিল। ভূতানন্দই আনন্দমনে টিনটো লৈ বহিলহি। কতে চাওকে কাপোৰখন আন, অলপ চুক লওঁ। মোৰ ফালে চাই ক'লে, সকলো মাৰ লীলা, মা নাই, কিন্তু মাৰ প্ৰত্যক্ষ কৃপা সকলোতে আছে। নহ'লেনো মাৰ এনেকুৱা পাদুদকৰ ভাণ্ড কোনে মোৰ কাৰণে থৈ দিছে? কি ক'ম, যথাৰ্থ ভাল বস্তু অমৃতুল্য, আপোনালোক লেখা পঢ়া জনা ভদ্ৰলোকৰ ল'ৰা, এনেকুৱা পবিত্ৰ বস্তু কি ক'ম? তেওঁৰ কি কমৰ বোধ হয় মানে হয় আপুনিও এবাৰ খাই চাব পাৰিলেহেঁতেন। বুজিলোঁ, কিন্তু নিমৰ ৰস নিশ্চয় ভয়ানক তিতা হ'ব। খাম কেনেকৈ? সুধিলোঁ, খাব কেনেকৈ? তিতা নহয় জানো? বোধহয় ভূতানন্দৰ জিভাৰ পানী পৰিবলৈ আৰম্ভ কৰিছিল। খৰধৰকৈ মুখৰ পানী টানি লৈ ক'লে, তিতা? কথাতে কয় আগতে তিতা পিছত মিঠা। ভোজন কৰিবৰ সময়ত প্ৰথমতে নিমপাত নেখায় জানো? প্ৰথমতেইতো তিতা লাগিব, সুখৰ আগতে দুখ, নহ'লে সুখ হজম হ'ব কেনেকৈ? বহক, আজি আপোনাক আচল কথা ক'ম। কথা শেষ কৰি পুনৰ চন্দিকাক কাপোৰখনৰ বাবে তাগিদা দিলে। কিন্তু চন্দিকাৰ কোনো খবৰেই নাই। হঠাতে চজিনা ফুল মাটিত থৈ ৰক্তাম্বৰীয়ে ফনা তুলি থিয় হ'ল। ক'বলৈ ধৰিলে, বৰ যে কালি কালি কৰিছা, লাজ নালাগে, দুৰ্বিপাক। বুজিলোঁ মোৰ উঠাৰ সময় হৈছে। ভূতানন্দই বিস্মিত আচৰিত হৈ ক'লে, এয়া চোৱা, তোমাৰ আকৌ কি হ'ল? চন্দিকাই উত্তেজনাবশত দুহাত তুলি চুলি বান্ধিলে। মুখ বেঁকা কৰি তীব্ৰ মাতেৰে ক'লে, কি হ'ল? তোমাৰ মৰণেইটো হ'ব দেখিছোঁ, ভদ্ৰলোকৰ সন্মুখত কম সেই কথা, কালি কালি যে কৈছা, লাজ নালাগে। কোনে ক'ব এয়া এলাহাবাদ? কোনে ক'ব এয়া প্ৰয়াগৰ কুম্ভমেলা? কোনে ক'ব এয়া সেই প্ৰাচীন প্ৰতিষ্ঠানপুৰ? ইয়াত বহি যে ঘৰৰ দৈনন্দিন জীৱনৰ কাজিয়া শুনিছোঁ, ক'ৰ পৰা ক'লৈ আহিলোঁ অমৃতৰ সন্ধানত? এয়া যে চিৰকালৰ অমৃত বৰ্ষণ আৰম্ভ কৰিলে চন্দিকা আৰু ভৈৰৱে, পলোৱাৰ বাহিৰে উপায় নাই।
কিন্তু ইতিমধ্যে ভৈরবে ভৈরব মূর্তি ধরি উঠিছে। গাত থাকা রক্তবর্ণ উত্তরিয়া টানি কঁকালত বান্ধি লই চিঁয়রিব ধরছে। কি কালী নামৰ তই নিন্দা করছ, ইমান সাহস? ভৈরবীয়ে চিঁয়রি চিঁয়রি কথা কোৱা নাই, কিন্তু কথা হলে সমানে কৈ কৈ আছে। কালীর নিন্দা করব কিয়, তোমারহে গুণ গাইছে, এনেকৈ আর কিমান দিন চলিবা? ভূতানন্দই মুখ সাক্ষী করে কলে, চাওক চাওক দাদাবাবু, সাবধান করে দিয়ক, নহলে বলি হয়ে যাব। এই কই দিল কি বিপদ, নিজরে সাবধান হওয়ার সময় হয়েছে, তাতে আকো ভৈরবীক, সেই ক্ষমতা মোরও নাই। ভূতানন্দই কবলৈ ধরলে, চন্দিকে খুন হয়ে যাবি, আজি তোর বাপের কেষ্টর দিন নে মুয়ে চাই লোম, খবরদার। নুবুঝিল কোনেই কেষ্ট, ভৈরবর মূর্তি দেখিলে আতঙ্ক হয়, কিন্তু চন্দিকে অবলীলাক্রমে এই মূর্তির আর সন্মুখলে গিয়ে কলে, মোর দেউতার গুণ আছে। মই দেখিল ভৈরবীয় রঙা আচল কঁকালত টানি বান্ধি কলে, তিনি কিমান কথা কৈছিল, রেল টিকেট ফাঁকি দিয়ে আহিল, কৈছিল তাত গৈ কি খাবা, কৈছিল বোলা লাখ লাখ মানুষ আহিব, দেধার চাউল পয়সা দিব, খোয়ার আকো ভাবনা কিহর, মানুষে যাচি দিব, মানুষ ইয়ালৈ কিয় আহে, সেটা তো নিজের মুখরপ্রাই শুনিলেই। দিনে রাতে সেই মরণ রস পাড়ি আনি খাই, দুদিন ধরে পেটত একু পড়া নাই দাদাবাবু, ঠান্ডাত মরু মরু অবস্থা, জুই নাই, ইমান সাধু হাত পাতি ফুরিছে, এও সেইখিনিলৈ নামি যাব পড়া নাই, এই ফুলবুর কেঁচাই কেঁচাই খান নাকি, কই থাকতে ভৈরবীর মাত যেন কান্দুনত বই যাব খুঁজিলে। কিন্তু ভূতানন্দ ইমান ডাঙর অপমান সহিব নোৱাৰিলে, বিশেষকৈ মোৰ নিচিনা ভদ্রলোকৰ সন্মুখত কত আরাম করে ধর্মালোচনা করা হব, শেষত গিয়ে খোয়ালই টনা আজোড়া। ভৈরবে দুর্বল স্থানত আঘাত করেছে, সেই কারণে ভূতানন্দই মূলই চাব পড়া নাই, মানুষের সন্মানত আঘাত লাগিলে সে সহ্য করব নোৱাৰে, কিন্তু সেই সন্মান যদি মিছা হয় তেতিয়া সে সহ্য করা আরো টান, যেটা তেওঁ আত্মরক্ষার কারণে শেষ উপায় অবলম্বন করে। ভূতানন্দর অবস্থা কিছু পরিমাণে তেনেকুৱাই, তেওঁ রঙা চকু বিস্ফোরিত করে কলে, তোর নিচিনা তিরোতার মুখত ইমান ডাঙর কথা, অসতি করবার, তই জানো মোৰ ঘৰৰ মানুহ, যে তোক দুবেলা খুৱাম বুলি শপত খাইছিলো মা কালীৰ সন্মুখত। মুহূৰ্ততে চন্দিকাই মুখ তুলি দৃঢ় ভংগীত থিয় হ'ল, কি চকু, বিশাল চকু দুটিৰ পৰা যেন ফিৰিঙতিহে ওলাই পৰিছে, ৰঙা কাপোৰে থকা তেওঁৰ বলিষ্ঠ দেহত কেনে অপূৰ্ব তেজ, দুদিনৰ উপবাসে থকা মুখত তেওঁৰ সাপৰ ফনাৰ দৰে চমকনি। ভৈৰৱীৰ ৰূপ আছেনে নাই নাজানো, কিন্তু কলা তিৰোতাৰ এনেকুৱা বিচিত্ৰ ভয়ানক ৰূপ আগতে কেতিয়াও দেখা নাই, নাজানো এনেকুৱা ৰূপৰ সন্মুখত কোনো পুৰুষ কোনোদিনাখন মূৰ তুলি থিয় হ'ব পাৰিছেনে নাই, কিন্তু ভূতানন্দই হ'লে নোৱাৰিলে, বুজা গ'ল ভূতানন্দ দুৰ্বল হৈ পৰিছে, সেইকাৰণে তেওঁ সন্মুখ সমৰ এৰি হঠাতে চন্দিকাক পিছৰ পৰা আক্ৰমণ কৰিবলৈ ল'লে। কিন্তু মানুহে যেতিয়া এবাৰ স্বকীয় দুৰ্বলতা হেতুকে পিছত আশ্ৰয় লয়, তেতিয়া পৰাজয় অনিবাৰ্য, সেই পৰাজয়ৰ শেষ খলাপত ভূতানন্দ নামিল, লাঠি মারি পেলাই দিলে তেওঁৰ অতি আদৰৰ মাতৃ পাদুকাক, তাৰপিছত চিঞৰি কলে, ৰল তোৰ লাজ আৰু খোৱা বোৱা, মই গলো, মৰ তই ইয়াত, আৰু খোলতাল আনি তোৰ বাপেৰ কেষ্টৰ ভজন কৰ, মানুহ জমিবহি, কৈয়ে দপদপাই উত্তৰ ফালৰ গছৰ আঁৰত অদৃশ্য হৈ গলগৈ। কৰ পৰা কি হ'ল, মাজতে মই আপদৰ দৰে সোমাই পৰিলোহি, কোনো এক অদৃশ্য অপরাধে মুখ যেন বিন্ধিলেহি, ভাব হল অপরাধর মূলতে মই, মই নাথাকিলে এনেকৈ বোধহয় ভৈরবীয়ে নকলেহেতেন, সন্মান হানিত ভূতানন্দ ইমানখিনি ক্ষিপ্ত নহলহেতেন, কত সমুদ্রগুপ্তর কোপ আর কিমান কি, উভতি আহিবলৈ উদ্যত হলো, তথাপিও যোৱাৰ আগতে ভৈরবীলৈ নোচোৱাকৈ থাকিব নোৱাৰিলো, কিন্তু চাই মোৰ আহিবলৈ ভৰি নচলিল, থমকি ৰৈ গলো। ভৈরবী চকুপানী গালেৰে বৈ আহিছে, কি সান্ত্বনা দিম, যিজনক কোনোদিনাখন দেখা নাই নাজানো পরিচয়, তেওঁলোকৰ কাজিয়ার মাজত কি কথা বাৰু কম, যিখিনি জানো সেয়া তেওঁলোকৰ উপবাসে থকা বেদনার কথা, আর যিখিনি ভূত বাবাই ইঙ্গিত দি গৈছে তাকে ভিত্তি করে মই সান্ত্বনা দিয়া ভাল নেদেখুৱাই। তথাপিও এই তিলাভূমিৰ নির্জন গছৰ ছাৰ তলৰ পৰা এই চকুপানী দেখি বিদায় লবলৈ ভাল নালাগিল, বিদায় লবই যে লাগিব সেইটো জানো, তথাপিও এই মুহূর্তত নোৱাৰিলো। হঠাতে ভৈরবীয়ে আলসুয়া বোৱাৰীৰ দৰে কবলৈ ধৰিলে, দেখিলে দাদাবাবু কেনেকৈ কৈ গ'ল, আজি দহ বছৰ তেওঁৰ লগত আছো, মই জানো তেওঁৰ একোৱেই নহয়, এই কথা কৈ সকলো সময়তে মোক কষ্ট দিয়ে, তোমাৰ তিৰোতা নহ'ব পাৰো, কিন্তু তাতোকৈ ডাঙৰ মই তেওঁৰ ভৈরবী, তোমাৰ ধৰ্মত মই, কৰ্মত মই, তোমাৰ সুখ মই, তোমাৰ দুখো মই, কি কয় দাদাবাবু,
দুদিন ধৰি খোৱা নাই শৰীৰ এটো কষ্ট পাবই কিন্তু দেখিলেতো কৈ থাকোঁতে তেওঁৰ ঔটুটি কঁপি উঠিল আৰু বিশাল চকুৰে ধাৰাষাৰে পানী পৰিবলৈ ধৰিলে আৰু দূৰ দেশৰ এই টিলাত থিয় হৈ মোৰ বুকুৰ ভিতৰখন কেনেবা লাগি গ'ল যেনেকৈ ভৈৰৱীৰ ভোকে আত্মপ্ৰকাশ কৰিছিল ঠিক তেনেকৈ এইবাৰ আত্মপ্ৰকাশ কৰিলে এগৰাকী প্ৰেমৱতী নাৰীয়ে চকু পানী ওলোৱা চকুৰে মোলৈ চাই ভৈৰৱে ক'লে কোৱা মই জানো তোমাৰ কোনো নহয় বিয়া হোৱা নাই ঠিক 16 বছৰীয়া ছোৱালী আজি 30 বছৰ হ'লি দাদা বাবু এই 14 বছৰত তেওঁক কেনেদৰে সংগ দিছোঁ সেয়া ভগৱানেহে জানে তেওঁতো সাক্ষী আছে তেনেহ'লে তেনে কথা কয় কিয় মই যদি দুখ পাওঁ তোমাৰ পাপ নহ'ব জানো মোৰ পুণ্য হ'লে তোমাৰো নহ'ব জানো মা কালীৰ নামত স্ত্ৰী হৈছোঁ ৰভাৰ তলৰ বিয়াতকৈ জানো সেয়া কম ভোকতো তুমি ভৰা পেটতো তুমি কাক কম কোনে শুনিব কথাবোৰ মোকে ক'লে মোকে সুধিলে কথাবোৰ কৈ নটমুখে মোৰ সন্মুখত থিয় হৈ থাকিলে ক'ত বা খং ক'তেই বা চণ্ডিকাৰ ৰণচণ্ডী মূৰ্তি ভোক আৰু প্ৰেমৰ অপমানত দুৰ্ভগীয়া অশ্ৰু অন্ধ সেই একেই গাঁৱৰ ছোৱালীজনী এই বিৰাট তীৰ্থক্ষেত্ৰত যেতিয়া সকলো দান ধ্যান ধৰ্মত ব্যস্ত তস্ত্ৰ উন্মত্ত যেতিয়া পাপহীন মনেৰে মানুহ অৰণ্যৰ বুকুত আনন্দত বিহংগটোৰ দৰে মনৰ আশা পলুৱাই ঘূৰি ফুৰিছে তেতিয়া তেওঁ মোৰ সন্মুখত দাঙি ধৰিলে মানুহৰ হৃদয় আৰু দেহৰ বাস্তৱ আৰু বিচিত্ৰ এক ৰূপমহলৰ দুৱাৰ ভাবোঁ এয়াতো বিশ্বৰ সকলো ৰূপ এই ৰূপৰ শেষ নাই ইয়াৰ বাহিৰে বৈচিত্ৰ ক'ত এই ৰূপে সলনি কৰি দিলে আকৌ সুৰ সেয়াতো নিয়ম সুৰ তৰংগত মাত্ৰ ৰূপান্তৰ ভৈৰৱীৰ পৰা গজল গজলৰ পৰা পূৰৱী পূৰৱীৰ পৰা ইমন ইমনৰ পৰা বেহাগৰ অশ্ৰুভৰা অন্ধকাৰত ৰাতি নিৰ্বাক হৈ চাই থকা মৌন নক্ষত্ৰৰ চকুৰে সেই হয়তো সঁচা ৰোৱাৰ কি আছে নিৰানন্দৰ তেওঁতো মোৰ যাত্ৰাপথত দিছে নতুন যাত্ৰাৰ ৰস সংযোজন কৰিলে নতুন সুৰ চাই দেখিলোঁ ভূটানন্দৰ আশ্ৰম নহয় জুপুৰি ঘৰ সূৰ্য হালি পৰিছে নিম তেতেলি চজিনাৰ সাৰ খেলি মেলি নটমুখী ৰক্তাম্বৰী ক'লা ছোৱালী ভৰিৰ কাষত তেওঁৰ অভুক্ত হাতৰ পৰা চজিনা ফুল মধুলোভী মৌমাখি দৌৰি আহিছে কুণ্ঠত ভাবোঁ নিজৰ চকুযোৰোৱা মন লৈ চাই দেখোঁ গোটেই দেশতে কিমান জীৱৰীৰ ভৰিৰ তলত চজিনা ফুল পৰি আছে অলপ নিমখ দুটুপাল তেল আৰু একাহী ভাতৰ অভাৱতে কিমান চজিনা ফুলৰ ঢোক শুকাই গৈছে জানো যিজনে খোজে মাত্ৰ কৰোণাৰ পানীৰে এই বিশ্ব তেওঁ কৰোণাৰ পাত্ৰ কৰোণা কৰিও খোজা নাই জানো মোৰো খোৱা বোৱা বৰ্তান মোৰ দৰে মানুহে দান ধ্যান কৰাটো বেয়া দেখায় জানো তথাপিও সমুদ্ৰগুপ্তৰ টিলাৰ ওপৰত এই অভাৱিত ফুলৰ ঢোক শুকাই যায় যদিও তথাপিও নিয়ত মৰুবাসৰ যিখিনি ৰস সান্ত্বনা সেয়াও যে হেৰাই যাব বিষ বাস্পত সংকোচ মনেৰে জেপত হাত পৰালোঁ মাটিৰ ভৈৰৱী হঠাতে ভৈৰৱীয়ে উৰণি আঁতৰাই ক'লে মোৰ নাম ভৈৰৱী নহয় ক'লোঁ তেনেহ'লে চণ্ডিকা উপবাসে থকা তেওঁৰ মুখত চকু পানীৰ দাগ সেই মুখত তেওঁ লজ্জিত হাঁহি ক'লে নহয় তেনেহ'লে মোৰ নাম মৈলা কৈ হাঁহিবলৈ ধৰিলে ভাবিলোঁ ৰহস্য নহয়তো মৈলা সেয়া আকৌ কি মোৰ নাম খুব যে ক'লা সেইকাৰণে সৰুতে এই নাম ৰাখিছিল কথা কোৱাৰ সুবিধা পালোঁ গ্লানিখিনি যাতে আঁতৰাব পৰা যায় ক'লোঁ মৈলা কটা সুন্দৰ পৰিষ্কাৰ দেখিছোঁ যে ঔষধে কাম দিলে মৈলাই সশব্দে হাঁহিলে কেনে বিচিত্ৰ এতিয়াও চকু পানীৰ দাগ গালত লাগি আছে মই কিন্তু তোমাৰ নাম জেউতি ৰাখিম কৈ মোনাৰ পৰা পইচা উলিয়াই ক'লোঁ জেউতি ভৈৰৱী মনত একো নাভাবিবা ৰাস্তাত দেখা হৈ গ'ল এয়াই লাভ এই পইচাখিনি লোৱা আজি চজিনা ফুলৰ তৰকাৰী নিশ্চয় ৰান্ধিবা কিন্তু চিঞৰবাখৰ লাগিল ভাবিছিলোঁ মেঘ আঁতৰিছে চকুত যে পুনৰ পানী খৰধৰকৈ তেওঁৰ আচলেৰে মোৰ বহা আসনখন জোকাৰি দিলে ক'লে অলপ বহক অপ্ৰস্তুত আৰু বিব্ৰত বোধ কৰিলোঁ জেউতীয়ে যদি কৃতজ্ঞতা প্ৰকাশ কৰিব খুজিছে তেনেহ'লে ভুল কৰিছে ঘৰৰ নিয়ম পথত নচলে পথৰ নিয়ম ঘৰত নচলে আমি পৰস্পৰৰ কৃতজ্ঞতা এই পথৰ লগ পোৱাতেই পিছ মুহূৰ্ততে দুশ্চিন্তা হ'ল সুধিলোঁ ভূটানন্দ উভতি আহিবতো কেনেকৈ যাব দিয়ক পইচা দিয়ক কৈ নিসংকোচ মনে হাত পাতিলে দিলোঁ পইচাখিনি আচলত বান্ধি হাঁহি এটা মাৰি ক'লে তেওঁ তেনেকৈয়ে কৈ থাকে তেওঁৰ সন্মুখত যদি কিবা অলপ খাবলৈ দিব পাৰোঁ তেতিয়া কালিৰ নামত কি হাঁহি সুখ
বৰ বেইমান, তেতিয়া দুখৰ কথা মনত নপৰে। মানুহজনক জানোতো, কৈ থাকোঁতে তেওঁৰ কলা মুখত খল্লজ হাঁহি দেখা গ'ল। লজ্জিতভাৱে মূৰ এবাৰ চাই মুখখন তলমূৰ কৰিলে। খুবেই বিচিত্ৰ তেওঁৰ এই লাজ হাঁহি কান্দোন, মোক মধ্যস্থ কৰি মনৰ কোন গোপন লীলা খেলত তেওঁ লীলাৱতী হৈ উঠিল। সুধিলোঁ, কিবা কথা ক'বা? ভৈৰৱীয়ে ডাঙৰকৈ চকুৰুটি মেলি পুবলৈ থকা গছবোৰৰ ফালে চালে, ক'লে, দাদা, তেওঁৰ ওপৰত খং নকৰিব, তেওঁ তেনেকুৱাই। তেওঁক সৰুৰে পৰাই জানো, তেওঁ সাপ নোচোৱা মানুহ আছিল। মই বৈষ্ণৱৰ ছোৱালী, দেখা পালেই চকু মুদিছিলোঁ। সেই যে কৈছিল, তোৰ বাপেৰ কেষ্টৰেই দিন নে মোৰেই দিন, মোৰ দেউতা যে কৃষ্ণ ভক্ত আছিল সেইকাৰণেই বিন্ধি যোৱাকৈ কথা কৈছিল। এইবোৰ কাৰণতে বৈষ্ণৱৰ ছোৱালী হৈ আঁতৰে আঁতৰে আছিলোঁ, তেতিয়া মোৰ বয়স হৈছিল। তথাপিও এই মানুহজনে যেতিয়া তেতিয়া মোৰ পিছে পিছে ফুৰিছিল, চোৰৰ দৰে চাইছিল, চকুৱে চকুৱে পৰিলে হাঁহি কৈছিল, মৈলা, তোৰ কলা দেহ কেনে সুন্দৰ। মানুহে কৈছিল, কালী মৈলাৰ যে ৰূপ। এদিনাখন সন্ধ্যা সময়ত কোনোৱে নেদেখাকৈ মোৰ হাত দুখনত ধৰি কৈছিল, মৈলা, তোৰ শৰীৰত যে মা কালীৰ অংশ আছে, তোক মোক লাগে। কি সাহস! লাগিলে বুলিলেই হ'বনে? তথাপিও ছোৱালীৰ মনটো, কৈছিলোঁ, কি যে কোৱা, কলা হ'ল বুলিনো মা কালীৰ লগত তুলনা কৰিবানে? কোনে শুনে, কৈছিল, মই যে দেখোঁ মা কালীৰ লগত মোৰ দেখা খোৱা পঢ়া সকলো, তেওঁই কৈছিল, মৈলা মোৰ প্ৰাণ। মই যে চকু মুদিলে মৈলাক দেখোঁ, তোৰ হাঁহি কথা চকু সকলো মিলি যেন সাক্ষাৎ কালী। তোক পালে নিজৰ চিতা নিজে জ্বলাব লাগিব, শুনক কথা, কৈয়ে মৈলাই হাঁহিলে। চকু পানীৰে ল'ৰালিকালৰ স্মৃতি হাঁহি কান্দোনত কেনে বিচিত্ৰ ৰঙৰ আভাস লগাই দিলে মোৰ গতিত। মই জানো উত্তৰ প্ৰদেশৰ এই টিলাৰ বুকুত তেওঁ এই ৰঙৰ বোল খান্দি দিলে। হাঁহি হাঁহি ক'লে, মনে মনে ভাবিলোঁ মৈলাৰ পৰা মলি। ক'লোঁ, তুমিতো সকলো দেখা পোৱা, আনকি ভূত প্ৰেতকো, মোক কিবা দেখুৱাব পাৰা? কৈছিল, কিয় নোৱাৰিম, কালি আবেলি লতাইৰ চণ্ডী তলাত মই থাকিম, তালৈকে আহিবি, ভয় নাখাবি। দাদা, তালৈকে গৈছিলোঁ, সঁচা কওঁ, মোক ভূত দেখুৱাইছিল। আচৰিত হৈ সুধিলোঁ, ভূত দেখা পাইছিলা? ক'লে, অঁ দাদা। হাঁহিব খুজিও নাহাঁহিলোঁ, এনেকুৱা সহজ স্বীকৃতি বোধহয় মহিলা ভৈৰৱীৰ দ্বাৰাই সম্ভৱ। তথাপিও সুধিলোঁ, কেনেকুৱা দেখিলা, কি দেখিলা? নিৰাভৰণ হাতখন শূন্যলৈ মেলি দি ক'লে, কি জানো কি দেখিছিলোঁ, চকু মুখ খোৱা আছিল, কি দেখুৱাইছিল তেওঁহে জানে। মাত্ৰ বুজিলোঁ দেৱ দেৱীৰ যক্ষ ৰক্ষ সকলো তেওঁৰ গুণৰ বহতীয়া, ময়ো বশ হ'লোঁ। এনেকুৱা বশ হৈছিলোঁ যে বৈষ্ণৱৰ ছোৱালী হৈও কালী ভক্তৰ লগত সেই ৰাতি লতাই চণ্ডী তলাৰ পৰা সকলোৰে মায়া মোহ আঁতৰাই তেওঁৰ লগত ওলাই গৈছিলোঁ। সেই তেতিয়াৰ পৰাই তেওঁৰ লগে লগে আছোঁ। দাদা, তেওঁ কেনেকৈ যাব, এনেকৈ বহুবাৰ গৈছিল। হাঁহিব খুজিও কান্দি পেলালে, ক'লে, দাদা, আজি মোৰ কেনে পুণ্য, ইয়াত চাউলৰ দাম 25-30 টকা মোন, তথাপিও আজি তেওঁৰ আগত দুটি গৰম ভাত দিব পাৰিম, নিজেও পাম, যি ঠাণ্ডা, কালী নামৰ জোৱাৰ উঠিব, দাদা আপোনাক প্ৰণাম কৰোঁ। চিচি, এনেই ৰক্তাম্বৰী, তাতে আকৌ ভৈৰৱী, থিয় হ'লোঁ, এই কৰুণা আৰু কৃতজ্ঞতা কিয়? ক'লোঁ, এতিয়া যাওঁগৈ। মনে মনে ক'লোঁ, তুমি আঁতৰি গ'লেই ভূতানন্দৰ পৃথিৱী অন্ধকাৰ। মহিলাই হাঁহি দিলে, ক'লে, আকৌ আহিবতো? উভতি চাই দেখিলোঁ ভৈৰৱীৰ চকু মুঠ খাই গৈছে। ক'লোঁ, যদি পাৰোঁ আহিম। মনে মনে ক'লোঁ, যদি নোৱাৰোঁ তেনেহ'লে এই টিলাৰ ছবি তোমাৰেই মূৰ্তি ধৰি মোৰ চকুৰ আগত অক্ষয় হৈ থাকিব। এই অস্বচ্ছন্দৰ জীৱনৰ ক্ষেত্ৰত বিশেষ উন্মাসিক স্বদেশ পৰিচয় আৰু অজ্ঞ কুপমুণ্ডক, চহৰৰ সভ্যতাৰ ওচৰত বহুতো সময়ত অসত্য আৰু অস্বাভাৱিক। ইয়াতে যে এনেকুৱা এক মহিলা আৰু ভূতানন্দৰ লগত দেখা পালোঁ একোৱেই নহয়, তথাপিও দেখিলোঁ এক বিচিত্ৰ নাটক। সেয়া হয়তো এই টিলাৰ পৰা নামি পাহৰি যামগৈ, তথাপিও জানো মানুহৰ ধৰ্ম, প্ৰেম আৰু ভোকাটোৰ এই ঘটনা অক্ষয় হৈ থাকিব। নাজানে কি শুনিলোঁ, দুদিনত কিমান মানুহৰ লগত দেখা হ'ল, পৰিচয় হ'ল, মনৰ অজস্ৰ তাঁৰত কিমান সুৰ বাজিল, আধ্যাত্মিকতাৰ উপলব্ধি নাই, সকলো মানুহৰ মাজতে হেৰফেৰ দেখিলোঁ। এওঁ জানো ভৈৰৱ ভৈৰৱীৰ কোন গূঢ় তত্ত্বসূত্ৰৰ বন্ধন, নে যি শুনিলোঁ সেয়া জানো মানৱ মানৱীৰ বিচিত্ৰ প্ৰেম কাহিনী, নাজানো, তথাপিও মই সাধাৰণ। সেই সাধাৰণ হৃদয়তো বিভিন্নজনৰ হাঁহি কান্দোনৰ কাহিনীৰে ভৰি উঠিল। হঠাতে কাহৰ শব্দ শুনি চমকি উঠিলোঁ। এডাল দেৱদাৰু গছৰ আঁৰত কপালত হাত লগাই স্বয়ং ভূত বাবা থিয় হৈ আছে। সুধিলোঁ, যায়গৈ? কিবা সাজ্যম, লাজ আৰু বিনয়ত ভূতানন্দ মাটিত মিহলি হৈ গ'ল যে, মিচিক মাচাক কৈ থকা চকু, ডিঙিত ৰুদ্ৰাক্ষ,
এয়াও এক কাণ্ড। কলে দেখিলেতো সাক্ষাৎ চণ্ডী ঠাকুর, হেঁ হেঁ কলে ভৈরবী একেবারে চণ্ডাল, মার শরণামৃতখিনি উকুল, আকো আহিব মা কালীর কথা কম। কি ভাগ্য ভূত দেখাব খোঁজা নাই, সুধিল ইয়াত কূপ কোট? উত্তরত কলে সেই যে বেরখনের আগুড়ি থাকা ঘর তো দেখিছে, তার লগতেই দুয়ার আছে, এতিয়া আহো। ভূতানন্দই যোরহাট কই মূৰ দুৱাই কলে, খং দেখিলেতো আচল ভৈরবীর লক্ষণ, আর মই মুখখন অন্ধকারর করুণ হয়ে উঠিল। তেওঁক খান্তনা নিদিল, আগবাড়ি আহিল, বুঝিল তেনে করুণ মুখেরে যোরহাট কই এইবার আন এজনের ওসরলে যার সময় হয়েছে। বেরে আগুড়া ঘরটোর ওসরলে আহি দেখিল মানুষের ভিড়, বহুতো নারী পুরুষ বহি গল্প করে আছে, বোধহয় জিরণি লৈছে। সন্মুখত দেখিল মন্দির, মন্দিরত যিজনের পট আছে দেখি ভাব হল গুরু নানক, ওসর থাকা শুভ্র বেশধারী শিখ সম্ভবত, দেখিল স্বর্ণামৃত বিতরণ হয়েছে। দুয়ারর মাজেদি উকি মারি দেখিল চিরি বগাই পুরুষ তিরোতার দল পিলপিলক বগাই অদৃশ্য হয়ে গেছে। অলপ দূর আগুয়াই গলো, একো চার উপায় নাই, মানুষের হেঁচা ঠেলাত মানুষবুর যেন অন্ধ সুরঙ্গত পড়িহে গেছে, চিরি মুখত মানুষের যথেষ্ট ভিড়ও হয়েছে। এই ঘটনা দেখি আচরিত হলো, এজন যথেষ্ট শকত ভদ্রলোক চিরির মুখত আগ পিছ কৈ আছে, তেওঁৰ হাতত ধরি এগারী মহিলাও তেওঁৰ দৰে আগ পিছ কৈ আছে, তাকে লৈ মানুষের মাজতো লগর আরম্ভ হয়ে গেছে। এজন মানুষ খুঁড়িল কি হয়েছে, উত্তর শুনিল সেই মানুষজন সুরঙ্গত অবতরণত ভয় খাইছে, যদি উশা বন্ধ হয়ে মরি যায়গৈ কি দরকার নামি যার? শুনিল ভদ্রলোকজনে কৈছে ভগবান মোর ওপর বিরূপ, মোর কি উপায় হব, ইচ্ছা আছে কিন্তু সাহস নাই, কিন্তু ভগবানের যে চরিত্র যে তলর অবতরণীক আরোহণি করাই দিব তেনেকা সম্ভাবনা কম। সুরঙ্গর মুখখন যেনে সরু আর অন্ধকার, সে হঠাৎ পোহর হয়ে উঠিব তারও সম্ভাবনা নাই। ভিড়র লগত তললৈ নামি গলো, চিরির মাজমান পাওঁতেই ভাব হল নামি আহি ভাল করা নাই, মাঘ মাহর ভয়ানক ঠান্ডাটো ঘাম ওলাবলৈ ধরলে, নিজে নামি অহা নাই, হেঁচা ঠেলাত আপনা আপনি নামি গই আছো, নারী পুরুষের কোনো বাস বিচার নাই, পিছরপরা হেঁচা যদি অল্প বেশি হয় উপায় নাই, শ্বাস রুদ্ধ হয়ে যদিও মরু মাটিত পড়ার আশঙ্কা নাই, এনেভাবে ঠিয় হয়ে মরি থাকিব লাগিব, এয়া যে সচাকই কূপ পাতালপুরি উভতিম সেই আশাও নাই। হঠাৎ শরীরত শীতল বতাহ লাগিল, কোরপরা আহিল, বাওঁফালৰপৰা এটি পোহৰৰ শিখা আহি ভিতৰত পৰিছে, যেন দুর্ভেদ্য অন্ধকারত হঠাৎ চার্চ লাইটৰ পোহৰ পৰিছে, কিন্তু স্থির হৈ হলে থাকিব পৰা নাই, কোনফালে যাওঁ? এই ভিড়ৰ মাজত সাধু সন্ন্যাসীকে ধৰি সকলো প্রকারৰ মানুহ আছিল, ইয়াৰে কাম শেষ কৰি এবার ওলাব পাৰিলেই স্বৰ্গৰ চাবিটো নিজৰ হাতৰ মুঠি লৈ আহিব, ঠিয় হৈ থাকিব পৰা নাযায়, যিফালে হোক যাবই লাগিব, ইয়াত কি আছে সেয়া হলে নাজানো, মাত্র শুনিছো হনুমানজী আছে বুলি সোঁফালে ঘূৰি এজনক খুঁড়িলো, ইয়াতে হনুমানজী আছে? উত্তর দিলে হয় বুলি, কিন্তু কি আচরিত, লগতে মানুষজনে আরম্ভ করে দিলে হনুমানজী এবার ইয়াত লুকাই আছিল, মানে পুনের কোয়া দরকার নাই, কেন রামায়ণের বহু পিছত নিশ্চয় সমুদ্রগুপ্তর কূপ খজুয়া হয়েছিল, হনুমান লুকাই থাকা কোনো ইতিহাস ইয়াত থাকিব নোৱাৰে, কিন্তু এই ভয়ানক ভিড়র মাজতো খৈনি খোৱা মানুষজনের মুখত রামায়ণের বিচিত্র গল্প কোৱাৰ বাসনা দেখি আচরিত হব লাগে। সুধিল তুমি আগবাড়ি যাওয়া নাই কিয়? হাঁহি উত্তর দিলে মরবলে, কয়ে মোনারপা পয়সা উলিয়ায় সোঁফালে দলিয়াই দিলে, দেখিয়ে বুঝিল তাতেই আছে, সেই ঠাইখিনিতেই বহুতো নরনারীক দেখা পাইছো, আগুয়াই গলো, অস্বীকার নকরো, পুণ্যার্থী নরনারী মোটক বহুত ধৈর্যশীল কষ্ট সহিষ্ণু, ভাব হল মোর ওভারকোটর বুটামবুর এটার পিছত এটাক ছিঙি গেছে, অসম্ভব হেঁচা পড়ছে, কোটটো যেন খোল খাই গেছে, তারপিছত ঠিমিক ধামাককৈ জ্বলি থকা প্রদীপ, ভাব হল তেল সেন্দুর সহিষ্ণু হীরর মূর্তি পাণ্ডা আর পয়সা সকল মিলি যেন এক বিচিত্র ছায়ার খেল। লগে লগে উড়াই আহিল, ডিঙিত কারবার এখন হাত পড়ছেহি, পরক লক্ষ্য এতিয়াও চার্চ লাইট, যেন মুমূর্খ জীবনত এতিয়াও জীপ আছে, হাতখন ক্রমান্বয়ে মোর কঁকালত পড়ছেহি, তেনহলে ওভারকোটর বুটাম খুলিয়ে গেছে, কিন্তু এয়া কি, হাতখনে যেন মোর পেট বুকুত খুব লাহে লাহে উঠা নমা করে আছে, তারপিছত কঁকালত হাতখন রয়ে গেছে, পিছ মুহূর্তত আকো হাতখন বুকুত, অন্ধ নেকি, ঠেলা হেঁচা তৎ পোৱা নাই, কিন্তু আকো বুকুত হাত,
মোৰ যে সকলো এই বুকুতেই আছে, মোৰ সকলো মোৰ অমৃতকুম্ভ যে সৰু এটি চামৰাৰ বেগত থোৱা আছে। ইয়াত মনতকৈও কাম দ্ৰুতগতিত হয়। বুকুৰ স্পৰ্শ হাতেৰে চেপি ধৰিলোঁ। এখন হাত কোমল নহয়, কঠিন কিন্তু সৰু। এৰুৱাই নিয়াৰ কাৰণে টানিছে। মুহূৰ্ততে একোচা চুলি চকুৰ কাষৰ পৰা আঁতৰি গ'ল। অস্ফুট আৰ্তনাদ, ক'লা অভাৰকোটৰ তলত এখন মুখ, এযোৰ চকুত পোহৰৰ চিকমিকনি, সেই চকুত একেটা মুহূৰ্ততে ভয় আৰু খং, হাঁহি আৰু ভিক্ষা। ভাব হ'ল লেতেৰা কাপোৰ পৰিহিতা এডল তিৰোতা মানুহৰ দলে মোক আগুৰি ঠেলি লৈ গৈ আছে। হাতখন এৰি দিয়া নাই, চিঞৰিম নে নাই ভাবিছোঁ। দাবী আৰু অনুৰোধৰ আৰ্তনাদ স্বৰ শুনিলোঁ। চৰ্দ চৰ্দ চৰণা, চিঞৰটো মোৰ কাণৰ ওচৰত, সেই ভয়ানক চকু মোৰ মুখৰ ওচৰত। চকু নমাই চালোঁ। শাড়ী, ৰঙা ব্লাউজ আৰু এই ভিৰৰ মাজতে সেই মুহূৰ্ততে অনুভৱ কৰিলোঁ, ঠিক সেই মুহূৰ্ততে এক ভাষাহীন কোমল আৰু বিচিত্ৰ স্পৰ্শ মোৰ বুকুত। সৰ্পনাশী, খনমাহীৰ সৰ্পনাশী, ব্ৰজবালাৰ আতংক, ল'ৰাচোৰ। ল'ৰাচোৰ কোটা, তাই যে আচল প্ৰাণচোৰ, সৰ্বস্ব চুৰি কৰে তাই, মোৰ হৃৎপিণ্ড বিচাৰিছে মৃত্যুৰ দৰে সৰ্পনাশীয়ে। মুহূৰ্ততে কটাক্ষ বিলোপ হ'ল, ঘন হ'ল স্পৰ্শ। এই ভয়ানক পৰিৱেশত এক বিচিত্ৰ কণ্ঠই মোৰ সৰ্বাংগ আচন্ন কৰি দিলে। চৰ্দ মেৰে বাবু চৰজি, যি মুহূৰ্ততে গম পাইছোঁ ছোৱালী বুলি, সেই মুহূৰ্ততে মোৰ হাতৰ মুঠিৰ জোৰ কমি আহিল। মই ভদ্ৰলোক, মোৰ আত্মাভিমান আছে। ভদ্ৰলোক আৰু পুৰুষ, মনৰ কোণে কোণে সভ্যতাৰ সংস্কাৰ মোৰ আছে। মোৰ অৰ্থৰ প্ৰতি যিজনৰ লোভ, তাৰ প্ৰতি ঘৃণা আৰু ক্ৰোধ আছে। বয়সৰ কাৰুণ্য আৰু উদাৰতাই সকলো সময়তে বাস্তৱক নেমানে। তাৰোপৰি নাৰী, নাৰী নামত ধিক্কাৰ দিয়া নাই, নিজৰ মনক ফাঁকি দিম কোট। হাত আপোন আপুনি শিথিল হৈ আহিল। মোৰ ঘামি থকা হাতৰ মুঠিৰ পৰা তাইৰ সৰু হাতখন পিছলি অদৃশ্য হৈ গ'ল। পিঞ্জৰাবদ্ধ বিহংগ মডল মুক্ত হ'ল। পিছ মুহূৰ্ততেই হেঁচা হেঁচি লাগিল, বিহংগ পলাইছে। দেখা গ'ল অদূৰত ভিৰৰ মাজতে ফাঁহি উঠিল সেই মুখখন। মুক্ত বিহংগই যেন নিঃশব্দে ডিঙি বেঁকাকৈ হাঁহিলে। উঠৰ কোণৰ সেই হাঁহি বিদ্ৰূপ নে কৰুণাৰ নাজানো। গাত বতাহ লাগিলেই, চেঁচা বতাহ। ঘামি থকা শৰীৰত হঠাতে শীতৰ শিহৰণ লাগিল। টিলাৰ কাষে কাষে দক্ষিণলৈ আহি থাকিলে এখন আশ্ৰম পোৱা যায়, ডাঙৰ আশ্ৰম। বেছ পোহৰ হৈ আছে। তাত থকা মঞ্চটো ভালকৈ সুসজ্জিত। সন্মুখত সৰু সৰু গছেৰে ভাৰতবৰ্ষখন অঁকা আছে। সোমাবলৈ গৈ বাধা পালোঁ। জোতা থৈ যাব লাগিব, কাৰ ওচৰত? সেই ভাৱনা নাই, তাৰ কাৰণে মানুহ আছে। জোতা দিয়ক, নম্বৰ লগোৱা কাৰ্ড লৈ যাওক, কাৰ্ডখন উভতাই দিলে জোতাও পাব, সেই ভাল। মঞ্চত গান হৈ আছে, সুৰ ভজনৰ অনুৰূপ, কিন্তু ভাষা দুৰ্বোধ্য। শ্ৰোতাৰ ভিতৰত বিপৰীত লিংগই বেছি। যদি পাপ নহয় তেনেহ'লে কওঁ, এই ঠাইত ৰূপৰ যেন মেলাহে বহিছে। ৰূপ আৰু পোচাকত আশ্ৰমৰ চাৰিওফাল উজ্জ্বল হৈ উঠিছে, তীব্ৰ পোহৰটো আছেই। আশ্ৰমৰ সুদীৰ্ঘ বেৰৰ মাজত বহুতো ঘৰ, চিগাৰেট মুখত আছিল। এটি বিৰক্ত আৰু গভীৰ কণ্ঠই যেন দাবী দি উঠিল, বাবু। উভতি চাই দেখোঁ বিৰাট এগৰাকী পুৰুষ, গৌৰমূৰ্তি, গেৰুৱা বেশ, মূৰত চুলি, নাকত কাপোৰ, গোটেই মুখত অত্যন্ত বিৰক্তিৰ চিহ্ন প্ৰস্ফুটিত। তেওঁলৈ চাওঁতেই ক'লে, চিগাৰেট পেলাই দিয়ক, মহাৰাজসকল সকলো সময়তে অহা যোৱা কৰি আছে, তেওঁলোকৰ নাকত গোন লাগিলে আপোনাৰ নৰক বাস হ'ব। চমকি প্ৰথমতে চিগাৰেট নুমালোঁ, সুধিলোঁ, শিখসকলৰ আশ্ৰম নেকি? চিগাৰেট নুমোৱা দেখি বোধহয় আনন্দিত হ'ল, ক'লে, নহয়, এই আশ্ৰমৰ মহাৰাজে এয়া পচন্দ নকৰে। তাৰোপৰি শিখ ভক্তসকলো সকলো সময়তে ইয়ালৈ আহে, আপোনালোকে সকলো সময়তে চিগাৰেট খালে কেনেকৈ হ'ব? আপোনালোকে ধৰ্ম নামানে? কথা বঢ়াই লাভ নাই, সাধু নিজে চিগাৰেট খোৱাৰ বিৰোধী, সেইকাৰণে বিৰক্ত। কথা কোৱাৰ কোনো দৰকাৰ নাছিল, কওঁতেই চিগাৰেট নুমোৱাই তেওঁক সন্তুষ্ট কৰিলোহেঁতেন। সুধিলোঁ, এয়া কোন আশ্ৰম মহাৰাজ? উত্তৰ দিলে, সাধুবেলা আশ্ৰম। কৈয়ে নিজে পুলকিত হৈ পুনৰ ক'বলৈ ধৰিলে, সিন্ধুৰ আটাইতকৈ ডাঙৰ আশ্ৰম, পাকিস্তানৰ এলেকাত পৰাত এতিয়া বেনাৰসত আশ্ৰয় লৈছে, লাখ লাখ টকা আশ্ৰমৰ সম্পত্তি। লাখ টকাৰ ঔজ্জ্বল্য যে আছে সন্দেহ নাই, মাত্ৰ মিঠা আৰু উদাৰ হাঁহিৰ স্নিগ্ধতা। জোতালৈ ওলাবলৈ খোজোতেই চকুত পৰিল ৰিডিং ৰুম, মন আনন্দত নাচি উঠিল। মেজৰ ওপৰত সকলো ধৰণৰ কাগজ পত্ৰ, ওলোৱাৰ পথত এজনে বহি আৰু কলম আগবঢ়াই দিলে, দৰ্শকৰ স্বাক্ষৰ, আপত্তি কি? আন আন ৰজাৰ বিচিত্ৰ আখৰৰ মাজত নিজৰ নামটো মাতৃভাষাতে লিখি দিলোঁ। ওলাই
পশ্চিমৰ ফালে আগবাঢ়ি গ'লোঁ। কিছু দূৰ আহোঁতেই এক বিৰাট বাহিনী চকুত পৰিল। নেতৃত্ব দিছে পাছুগোপালে। মোক দেখা পাই হুংকাৰ দিলে, এই গোটেইকেইদিন ক'ত আছিলা? ওলোটাই সুধিলোঁ, ক'লৈ যায়? মোৰ কথাৰ উত্তৰ নিদি ক'লে, খুৰীদেউ, এ তোমাৰ শ্ৰীমান হুলস্থুল লগাইছিলা, ক'লৈ গ'ল বুলি এইবাৰ সুধি লোৱা। ভালকৈ চাই দেখোঁ যে আশ্ৰমৰ সকলো আহিছে। কমে 15 গৰাকীমান হ'ব। তাৰ মাজতে কেনে অপৰূপ পাঁচ বৈদ্যৰ লগত খনমাহী। শুনিছিলোঁ দুই শক্তি একেলগ হ'লে বিস্ফোৰণ অনিবাৰ্য, কিন্তু খনমাহীৰ মুখখন বেছ প্ৰশান্ত। মাত্ৰ ক'লে, সেই ল'ৰাটো নহয় জানো? আন এজনে ক'লে, অঁ। বুঢ়ীমায়ে সুধিলে, কিবা খাইছেনে নাই? মিছা কথা ক'ব লগা হ'ল, অঁ খাইছোঁ। পাছগোপালে ক'লে, যদি খাইছা মুখখন শুকান শুকান লাগিছে? উত্তৰ দিলোঁ, খুব ঘূৰিছোঁ সেইবাবে। মুখ বিকটাই পাছগোপালে ক'লে, হৈছে হৈছে, বোধহয় কোনোবা মায়াবীৰ কবলত পৰিছা। খবৰদাৰ, এ কুম্ভমেলা। খনামাহী কৈ উঠিল, ব'ল বাপু, শৰীৰত কঁপনি উঠিছে, কাইলৈ আকৌ পূৰ্ণিমা, আজিয়ে এনে ঠাণ্ডা, কালিলৈ বা কি হয় কোনে জানে। পাছগোপালেও কৈ উঠিল, ব'ল ব'ল। হুকুম মোকেই ঘূৰিছে। সুধিলোঁ, ক'ত ক'ত ঘূৰিলে? সৰু মাতেৰে ক'লে, নৰকত। ঘূৰি ফুৰাৰ কি এনে আছে? চিঞৰি ক'বলৈ ধৰিলে, ৰামকৃষ্ণ আশ্ৰমলৈ গৈছিলোঁ, আনন্দময় দৰ্শন কৰিলোঁ। গৈ থাকোঁতে কাণত পৰিল বুঢ়ীমাৰ কথা, খোৱা নাই, মই কি কৰিম? ঘৰৰ বাহিৰ ভিতৰত মই জানো ইয়াকে কৰিবলৈ আছোঁ। তই ধৰি বান্ধিটো খুৱাব পাৰিলিহেঁতেন। উভতি চাওঁতে চকুত পৰিল ব্ৰজবালাৰ মুখখন। জোনৰ পোহৰত দেখিলোঁ অভিমান ভৰা মুখ, চকুৱে চকুৱে পৰাত উৰণি টানি ল'লে। বয়স কোমল হ'লেও তেওঁৰ হৃদয় পুৰঠ। মনে মনে ভাবোঁ, দিনবোৰ পাৰ হৈ গৈ আছে, দেখাদেখিৰ পৰ্বও শেষ হৈ আহিল। ঘৰৰ পৰা দূৰলৈ ওলাই আহিছোঁ, পথত পোৱা মানুহৰ লগত আত্মীয়তা বান্ধিছোঁ। তাকেই বেৰি আকৌ অভিমান, হাঁহি, সেইকাৰণেই নোখোৱাৰ বাবে অভিমান। নিষ্ঠুৰ আৰু তিক্ত জীৱনত বোধহয় এইবাৰেই আমাৰ মানৱিকতাকণ জীয়াই ৰাখিছে। গোটেই ৰাতি টোপনি নহ'ল, শীতটো আছিলেই, তাৰোপৰি গোটেই ৰাতি মানুহৰ কথা বতৰাৰ বিৰাম নাছিল। কালিলৈ সংগমত পূৰ্ণিমাৰ স্নান আছে, স্নানাৰ্থীসকলৰ আগমন হৈছে, কিন্তু সেয়া জানো গোটেই ৰাতি, অকল জানো সেয়া, নাজানো ইমান গান কি হ'ব। তম্বুৰ ভিতৰত ঠাণ্ডাতেই আমাৰ জীৱন কাহিল, বাহিৰৰ শীতত স্নানাৰ্থীসকলৰ ঠাণ্ডাত কপা কপা মাতেৰে গান। বুজিব পাৰিছোঁ সকলোৱে দলে দলে আহিছে। শুনিছোঁ সংগমত অসম্ভৱ ভিৰ হ'ব, সেইকাৰণে ৰাতি সকলোৱে গোট খাইছেহি। স্নানৰ সময় ধৰা বন্ধা আছে, ঠিক সময়ত ডুব দিব নোৱাৰিলে কি লাভ? বুজিব পাৰিছোঁ বুঢ়ীমাৰ চকুতো টোপনি নাই। মাজে মাজে তন্দ্ৰা আহি আকৌ ভাঙি গৈছে, ভগৱানৰ নাম লৈ টোপনি নহাকৈ থাকিবলৈ চেষ্টা কৰিছে। শেষ ৰাতিৰ ফালে টোপনি আহিবলৈ ধৰিছিল। পাছগোপালৰ চিঞৰত সেয়াও নহ'ল। তাৰ চিঞৰ বাখৰত চাৰিওফালে দৌৰা দৌৰি আৰম্ভ হ'ল। তম্বুৱে তম্বুৱে চিঞৰ বাখৰ লাগি গ'ল। তাৰ ওপৰত শীতৰ বাঘন খত্ৰিশ ভয়াৱহ আচোৰ আছেই। সকলোফালে ব্যস্ততা দেখা গ'ল, নানান ধৰণৰ কথা শুনা গৈছে। এইটো লোৱা, সেইটো লোৱা, বুঢ়ীবোৰে শংকা আৰু উৎকণ্ঠাত কান্দিছে। মোক লোৱা, মোৰ হাতত ধৰা। অলৰ বুঢ়াবোৰে দুৰ্বল কণ্ঠৰেই আকুলভাৱে চিঞৰিছে, হে ভগৱান, শক্তি দিয়া, শক্তি দিয়া। অসম্ভৱ শীত, তাৰোপৰি ঠাণ্ডা বতাহ, সময় নাই, বোলা বোলা। সংগমত সঞ্চাৰিত হৈছে অমৃত, জীৱন যৌৱন ধ্যান ধাৰণা কামনা বাসনাৰ অমৃত ঢৌ লাগিছে। ডুব দিব লাগিব, বোলা বোলা। শীত আঁতৰি যোৱা, আঁতৰি যোৱা, দুৰ্বল শক্তি আহৰণ কৰা, অন্ধকাৰ পোহৰ হোৱা, কি পৰিল ঘটি থাওক, কি ৰ'ল কাপোৰ কানি থাওক, সময় নাই, ক্ষণ পাৰ হৈ যাবলৈ ধৰিছে, বোলা বোলা। বাহিৰত পাছুগোপালৰ তীব্ৰ কঠিন মাত কাণত পৰিছেহি, আহা সোনকালে ওলাই আহা। কাণত পৰিছেহি আহ্বান, তথাপিও পৰি থাকিলোঁ বিস্ময়ত হতবাক, দেহ আৰষ্ট, মন ছটফটাই আছে, তথাপিও পৰি থাকিলোঁ। কোনে মাতিছে? সকলোকে কোনে মাতিলে এনেকৈ? কাৰ বাহিৰ আছিল? কোনে কাণে কাণে মন্ত্ৰ শুনালে? কিয় ইমান ব্যাকুল হ'ল? কিয় এনেভাৱে সকলোৱে এৰি সকলোৱে দৌৰ দিলে? আচৰিত, এই ভয়ানক শীততো সংগমত ডুব দিবলৈ সকলোৱে পাগল হৈ উঠিল। বুঢ়ীমাৰ মাত কাণত পৰিলেই, প্ৰহ্লাদ, ল'ৰাটোক মাত। প্ৰহ্লাদে মোক জগাবলৈ আহিল, দাদা উঠক, সকলোৱে যাবলৈ ওলাইছে, কৈয়ে মোৰ কম্বলখন টানি দিলে। দেখিলোঁ ব্ৰজবালা, আনন্দত উৎকণ্ঠাত শীতৰ কঁপনিত অদ্ভুত তেওঁৰ মুখৰ ভাৱ। সৰু মাতেৰে ক'লে, বোলা সোনকালে বোলা। ব্যাকুল আৰু কৰুণা কুটি, তাৰপিছত ওলাই গ'ল বুঢ়ীমা আৰু স্বামীৰ লগত। মাতিছে ত্ৰিবেণীত ব্ৰজবালাই আজি ডুব দিব, তেওঁৰ জীৱনত ডুব দিব, তেওঁৰ যৌৱনত ডুব দিব, ডুব দিব তেওঁৰ স্বামীৰ পৰমায়ুত।
পাশুগোপালৰ মাত শুনা গ'ল। সকলো আহিছে, ব'লা এতিয়া আগবঢ়া। পাশুগোপাল চতুৰ, পুণ্য সঞ্চয়ৰ হাত ধৰা খুটি। নেজানো ইয়াতে পাশুগোপালৰ কিমানখিনি আনন্দ আৰু লাভ, কিন্তু তেওঁৰ কণ্ঠত এটি মৃদু উল্লাসৰ ধ্বনি শুনা গৈছে। ভাব হ'ল আশ্ৰমখন খালী হৈ গ'ল, সকলো গুচি গ'ল, মই অকলে কেনেকৈ পৰি থাকোঁ, ডুববাৰো নিদিওঁ, অকলে থাকোঁ কেনেকৈ, ময়ো যাওঁগৈ তেওঁলোকৰ লগে লগে, ডুব নিদিয়াকৈওতো ডুবি আছোঁ। অভাৰ কোটটো পিন্ধি ওলাই আহিলোঁ। ওলাই কটোৱালজীৰ লগত দেখাদেখি হ'ল। সুধিলোঁ, আপুনি যোৱা নাই? কটোৱালে ক'লে, আমাৰ আজি নহয়, অমাৱস্যাত, মৌনী অমাৱস্যাৰ দিনাখন, সেইদিনাখন পূৰ্ণকুম্ভ যুগ আছে, আজিও কম নহয়, গ্ৰহণ যুগ আছে, কিন্তু সাধু সম্প্ৰদায় আজিৰ এই যুগত যোগ নিদিয়ে। মুখ ধোৱাৰ উদ্দেশ্যে আশ্ৰমৰ কললৈ আগবাঢ়িলোঁ। গৈয়ে অপ্ৰস্তুত হ'লোঁ, ভাবিছিলোঁ আশ্ৰমত কোনো নাই, কিন্তু আছে। দেখিলোঁ তম্বুৰ একাষত নিৰুদ্দেশ স্বামী সন্ধানী পত্নী, উৰণি পৰি গৈছে, আচল খুলি গৈছে, শিৰ আৰু কপালত সেন্দুৰ, চকুত পানী, চাই আছে শূন্যলৈ। তেওঁৰ পিছত থিয় হৈ দেউৰেক, গভীৰ মুখ, ম্লান চকু, কোনো কথা নাই। দুয়োজনে মনে মনে থিয় হৈ আছিল। আশ্ৰমৰ পিছৰ এই নিৰ্জন ঠাইখিনিও যেন একান্ত হৈ আছিল তেওঁলোকৰ লগত। যোৱাকালি দূৰৈৰ পৰা পোচাকৰ উজ্জ্বলতাৰ কাৰণে তেওঁলোকৰ এই ৰূপ মোৰ চকুত পৰা নাছিল আৰু মনো কৰা নাছিলোঁ। মাত্ৰ ব্ৰজবালাৰ মুখত শুনিছিলোঁ, বৌয়ে কাৰো লগত কথা নকয়, তেওঁ নিৰ্বাক। ইতিমধ্যে ৰ'দ উঠিবলৈ আৰম্ভ কৰিছে। আজিৰ এই স্বৰ্ণালী ৰাতিপুৱা সকলোৱে যেতিয়া মৃত্যুৰ বিনিময়ত প্ৰাণৰ সংগমলৈ ঢাপলি মেলিছে, তেতিয়া এই নিৰ্জনত তেওঁলোক থিয় হৈ আছে। তেওঁলোকৰ পৰিচয় নেজানো, নেজানো মন, ভাবুল এই নিঃশব্দ পৰিৱেশত বেদনা আৰু চকুপানীৰ এক আৱেগময় সুৰ বাজিছিল। এনে নিৰ্জন অৱসৰতহে মানুহে তেওঁৰ স্বৰ্গীয় বেদনাৰ মুখামুখিকৈ থিয় হ'ব পাৰে, বেদনাৰ গৌৰৱত হাঁহিব বা কান্দিব পাৰে। মই অজানিতে আহি সুৰ কাটি দিলোঁহি, ভাঙি দিলোঁ সেই মুখ নিৰ্জনতা, সোমাই গ'ল। দেউৰেক অলপ সময় নতশিৰত থিয় হৈ থাকি তেওঁ ভিতৰলৈ সোমাই গ'ল। মোৰ মুখ ধোৱা নহ'ল, কললৈ গৈ হাত দি আঁতৰি আহিলোঁ। বাহিৰলৈ ওলাই আহি ভিন্ন ৰূপ চকুত পৰিল, একো ভাৱনাৰ অৱসৰ নাছিল। চকু আৰু মন উৰা মাৰিলে বালিচৰলৈ, লাখ লাখ মানুহৰ সমুদ্ৰই মোক দিশহাৰা কৰি দিলে। ক'লৈ যাম, কোনফালে যাম, যিফালেই চাওঁ সেইফালেই মানুহ, নাৰী পুৰুষ শিশু বৃদ্ধ, কত যে মানুহ। এক বিৰাট বলিয়াবানৰ ঢল দক্ষিণলৈ নামিছে, দিগন্ত বিস্তৃত মৌমাখিৰ চাক ভাঙি যেন এক সংক্ষিপ্ত সৰু পথেৰে উৰি গৈছে। সেই সৰু পথ দক্ষিণত গংগাৰ ইপাৰ সিপাৰৰ মানুহে যেন এক আচৰিত নিয়মৰ বশৱৰ্তী হৈ চাৰিওফালৰ পৰা আহি এক ঠাইলৈ অগ্ৰসৰ হৈছে। দক্ষিণলৈ অগ্ৰসৰ হোৱা সম্ভৱ নহ'ল। পুল পাৰ হৈ পেৰেড গ্ৰাউণ্ডৰ বান্ধৰ তললৈ আহিলোঁ। সকলোৱে সংগমলৈ গৈছে, ৰছী বান্ধি পুলিছে, অহা যোৱাৰ পথৰ নিৰ্দেশ দি আছে, ভলণ্টিয়াৰ বাহিনী সহায় কৰিছে। চাৰিওফালৰ পৰা তেওঁলোকৰ কৰ্ণবিদাৰী হুচেলৰ ধ্বনি শুনা গৈছে, ঘনে ঘনে বিপদৰ সংকেত ধ্বনি বাজাইছে। খুন্দা খাই বহুখিনি আঁতৰি আহিলোঁ, থিয় হৈ থকাৰ উপায় নাই, মাইক বাজিছে, বিউগলৰ শব্দ শুনা গৈছে, বয় স্কাউট বাহিনীয়ে কুচকাৱাজ কৰিছে, প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু আহিব, কল্যাণী কংগ্ৰেছৰ পথত এবাৰ সোমাই যাবহি। বান্ধৰ ওপৰত হাতীৰ দল, সিহঁতৰ গাত ৰাজকীয় জৰি, মখালী কাপোৰৰ ঢাকনি, সেইফালে দৌৰি গৈছে এডল ছোৱালী। আচৰিত হৈ ভাবিলোঁ কিয়, আগবাঢ়ি গ'লোঁ, দেখিলোঁ ছোৱালীবোৰ দৌৰিছে আৰু চিঞৰিছে, হে ভগৱান, হে বাবা, অলপ ৰ'বা। কিন্তু ঘণ্টা বজাই হস্তী বাহিনী আগবাঢ়ি গৈ আছে। তাৰ মাজতে এগৰাকী ছোৱালীয়ে হাতীৰ গাত হাত দিলেগৈ। হাঁহি আৰু আনন্দত অধৈৰ্য হৈ হাতী চুই তাই কপালত হাত দিয়াৰ আগতে হাতীৰ ভৰিৰ লাঠিৰ কোবত তাই ছিটিকি পৰিলে। তথাপিও তাই উঠি পুনৰ দৌৰ দিলে। এজনক সুধিলোঁ কি হৈছে, ইহঁত হাতীৰ পিছত কিয় লাগিছে? শুনিলোঁ হাতী স্পৰ্শ কৰি প্ৰণাম কৰিব, সেয়া হ'ব পুণ্য, ধন্য পুণ্য, প্ৰাণৰ ভয়ো জানো নাই। হঠাতে হাজাও হাজাও শব্দত চমকি উঠিলোঁ। এদল মানুহ দৌৰি আহিব ধৰিছে। দলৰ সন্মুখত ছিন্ন ভিন্ন ধূলি লগা আলখাল্লা পিন্ধা এডাল মানুহ, কিন্তু মানুহ বুলি তেওঁলোকক চিনিব পৰা নাযায়। ধূলি বালিৰে তেওঁলোকৰ মুখমণ্ডল ঢাক খাই পৰিছে, ভৰিবোৰ ফুলি তেজ ওলাইছে, কান্ধত ডাঙৰ ডাঙৰ মোনা। তেওঁলোকে বেগাই খোজ দিছে, তেওঁলোকৰ পিছে পিছে নাৰী পুৰুষৰ দল, প্ৰত্যেকেই তেওঁলোকৰ ভৰিত পৰিছে, ভৰিত পৰি চিঞৰিছে, দয়া কৰা বাবা, দয়া কৰা বাবা। লুটি খাই পৰিছে ধুনীয়া কাপোৰ পৰিহিত পুৰুষ, মহামূল্যৱান অলংকাৰ পৰিহিতা নাৰী,
কিন্তু আলখাল্লা বাহিনী নির্দয়। থমকি রব না জানে, মানুষবুরে দৌড়ি দৌড়ি খাওয়া বস্তু আর পয়সা মনাত ভরাই দিছে। এগারী কম বয়সে গাভুরে দুহাত মেলি এজন আলখাল্লাধারীর সন্মুখত থিয় হল। রবলগা হল আলখাল্লাধারী, কিন্তু সৈনিকর লেফট রাইটর দরে ভরি চলি থাকিল। চকুত ক্রোধ নাই, ব্যস্ততা আর ব্যাকুলতা, মিনতি আর প্রার্থনা। গাভুরে সুদৃশ্য রুমাল উলিয়াই কেটামান টাকা মোনাত ভরাই দিয়ে হাত পাতিলে। আলখাল্লাধারিয়ে আলখাল্লারপরা এটুকুরা কাপড় ফালি গাভরুর হাতত গুজি দিলে। দিয়ে খুন্দা মারি পুনর আঁতরি গল। মিল গয়া মিল গয়া বহুতেই চিঁড়ি উঠিল। একোয়ে নুবুঝিল এওঁলোক কোন, ঘটনা কি, এই বিষয়ে এজনক সুধিল। উত্তর দিলে এওঁলোক মহাপুরুষ, এওঁলোকে এই জীবনত কেতিয়াও থমকি নরব। এওঁলোকে সাধনার প্রথম দিনাখনের প্রায় এইদরে গই আছে, গোটেই জীবন এনেকৈ গই থাকিব, এয়াই তেওঁলোকৰ সাধনা। আচরিত মানুষের জীবন ধারণত এবার কেনেকৈ সম্ভব, কিন্তু তর্ক অনাবশ্যক। সুধিল কি এওঁলোকৰ নাম, উত্তর দিলে নেজানো বুলি। পুনৰ খুন্দা খালো, আঁতৰি যোৱা ঢল নামিছে, দলে বলে নামি আহিছে নরনারী গতি সংগমর ফালে। সেয়া জানো অকল গঙ্গা, যমুনা আর সরস্বতীর সংগম, নে বিচিত্র মানুষে তাতে সংগম সাজিছে সহস্র স্রোতর মিলিত মোহনাত। স্রোতর সুতে উঠি গলো, এদল নারী হাঁহিছে, গান গাইছে, ঠেলি হেঁচি আগুয়াই গৈছে। দেখিল সকল গেরুয়া বসনধারী, যুবতীর সংখ্যা বেশি, প্রৌঢ়া কেগারকিমান, যেন দুটি দল। এদল নারী রঙা বগা, বহল নাক, মোটা উঠ, সরু চকু, চাপর, বাকিবুর আন দশজনের দরে। কারবার আকৌ মূর খুড়া, চকুয়ে চকুয়ে পড়লে হাঁহি দিয়ে, মুখ ফুটা এগারী খুঁধিয়ে পেলালো। আপনার কোরপরা আহিছে সর্বনাশ, এ যে সেই শ্যামাহতর দরে কথায় কথায় হাঁহি হাঁহি উত্তর দিলে। আমি হরিদ্বারের আহিছো, তুমি? উত্তর দিল কলিকতা। কথা শুনে আকৌ হাঁহি, জনতায় কৌতূহলবশত আমার ফালে চাবলে ধরলে। এগারী গেরুয়া বসনধারী কলে, আমি অবধূতানী, হরিদ্বারত আমার আশ্রম আছে। অবধূতানী, মনত পড়িল সেই গৃহাবধূতার কথা, মনত পড়িল অবধূতানীর হাঁহি থাকা মুখখন। কিন্তু এওঁলোক কার অবধূতানী? আগবাড়ি গিয়ে থাকা পথর দুইফালে ভিখারীর দল, সুস্থ অসুস্থ, খোড়া বিকলাঙ্গ, অন্ধ। সিহঁতর সন্মুখত থাকা কাপড়খনত পয়সা, চাউল, ডাইল, ফুল ইত্যাদি পড়ি আছে। ইয়ার মাজতে হাপুরিও বহি আছে। লগে লগে সিহঁতর কান তাল মরা চিঁয়র, হতযোগী সকলে যোগ দেখাবলে আরম্ভ করেছে। মাটিত মূর্ত হয়ে উপরলে ভরি দাঙি দিছে, কোনোবা চিট হয়ে পড়িছে আর কোনোবা খালি গাড়ে কণ্টক সজ্জাত শুই আছে। এঠাইত থমকি রবলগা হল, দশ বছর মান বয়সের লড়া এটাই কাইটর বিছনাত গাত ভস্মকানি শুই আছে, মুখ মিলি আছে, জিভাত এডাল তীক্ষ্ণ সরু ত্রিশূল লগাই থা আছে। তার রঙা চকুরে পানি বয়ে আহিছে, বতাহত বিড়ি নাকপারি কুপি আছে। বিস্ময় বেদনাত চমকি উঠিল, এই সরু লড়াটুক লই এয়া কেনে ভয়াবহ ধর্মলীলা। এই মহামেলাত এনে করুণ দৃশ্যর অবতারণা কিয়? পিছ মুহূর্ততে ভাব হল অকল যেন ধর্ম, প্রাণর এই যন্ত্রণার মাজত তার যেন কোনো সাধনা নাই। দেশের কিমান ঠাইত এনে ভয়ানক সাধনাত কিমান জন ব্যস্ত, সেই সাধনা তাহাতর পেটর কারণে, তাহাত জিয়াই থাকার সাধনা। মূর সহানুভূতিসূচক দৃষ্টি নিক্ষেপত তার মোনা নভরে। এনে নিদারুণ যন্ত্রণাত দেখিছু তার ব্যাকুল দৃষ্টি আছে সন্মুখত পারি থা কাপড়খনত। তার সাধনার মোনা ভরি উঠিছে নে নাই? তিরোতাবুরে চারিওফালে আগুড়ি আছে, করুণার বিচিত্র শব্দ শুনা গেছে মুখত, থাউক করুণা। যি দেখাই সি মানুষের দৃষ্টিক আকর্ষণ করেছে, তার সেই প্রাপ্য দিয়ে আগুয়াই গলো। পানির ওসরলে আহি আরো এক ভয়ানক দৃশ্য চকুত পড়িল, পানির পাকত শুদ্ধ মোহর দরে মানুষের দলে ঠেলাঠেলি করে আছে, নারী আর পুরুষ উভয়ে, শিশু আর বৃদ্ধ, আনফালে সংগমর বুকুত নাওর ভিড়। রশিরে যমুনার সীমারেখা বান্ধি দিয়া হয়েছে, প্রতি মুহূর্ততে বাজি আছে ভলন্টিয়ারর হুইসেল, পতাকা উড়ি আছে, সেয়া হল ডেঞ্জার জোন। নীলা পানির প্রাণ ভরুয়া হাঁহির ঢৌর তলত চিরমৃত্যু রই আছে। মহারাজ মহারাজ সম্বোধন করে এজন বুড়াই দুহাতে ধরি পানির ওসরলে টানি লই গল। মূর হাতত ধরিয়ে পানির ডুব দিব ধরলে, হে কি হাঁহি, খোলা মুখেরে এমুকুরা হাঁহিরে মোক আশীর্বাদ দিবলে ধরলে। জিতে রহ বাবা, পানিক মই খুব ভয় করু, সাঁতুরিব না জানো। সেয়াই ভাল, মূর গাত ধরি স্নান করে ললে, লাভর মূরত মূর কাপড়ত বোকা পানি লাগিল। ইয়াত লাজ করবলে একো নাই, কারবার কাপড় খুলি গেছে, কোনোবাই বা নিজে খুলি রাখিছে, কোনোবাই আকৌ অন্তর্বাসখিনিও পরিত্যাগ করেছে, তথাপিও
পাঞ্জাবী মহিলাসকল এই ক্ষেত্ৰত বৰ উদাসীন। অধিকাংশই সাঁতুৰিব নাজানে, কিন্তু নিৰ্বিকাৰভাৱে তেওঁলোকে কেনেভাৱে পাঞ্জাবী খুলিছে, কেনেকৈ ইমানবোৰ মানুহৰ সন্মুখত সম্পূৰ্ণ নগ্ন দেহেৰে হাঁহি হাঁহি পানীত নামিছে সেয়া নাজানো। হয়তো এয়া তেওঁলোকৰ বাবেই সম্ভৱ। দেখিলোঁ এজন নাৱৰীয়াই দুৱনা দুৱনাকৈ চিঞৰিছে, বেছ ডাঙৰ নাও, বহুতো মানুহ উঠিছে। সংগমলৈ চাই আৰু ৰৈ থাকিব নোৱাৰিলোঁ, নাওলৈ উঠি আহিলোঁ। মই উঠা নাওখন মানুহেৰে ভৰ্তি হৈ গ'ল, তথাপিও নাওখন এৰি নিদিয়ে। আমি সকলোৱে নাওখন এৰি দিবলৈ ক'লোঁ, তথাপিও নাৱৰীয়াই আমাৰ কথালৈ কাণ নিদি পুনৰ মানুহ মাতিবলৈ ধৰিলে। পিছত যেতিয়া নাওখন বুৰ যোৱাৰ উপক্ৰম হ'ল, তেতিয়াহে এৰি দিলে। নাৱৰীয়াই খেল আৰম্ভ কৰি দিলে। সেয়াও এক কেনে ভয়াৱহ অভিজ্ঞতা, নাও খেল! সেয়াও আমাৰ নিচিনা নিতান্ত ৰস জ্ঞানহীন মানুহক লৈ। দেখিলোঁ কেইজনমান আধুনিক গৰম কাপোৰ পিন্ধা পাঞ্জাবী যুৱক যুৱতী খিলখিলাই হাঁহিছে, অথচ ভয় তেওঁলোকৰেই বেছি। তেওঁলোক সাঁতুৰিব নাজানে, আচলতে হাঁহি ভয়ৰ। নাওখন যিমানেই তলমলায় সিমানেই তেওঁলোকে ভয়ৰ হাঁহিৰে নিজৰ মাজতে সাৱতা সাৱতি কৰিছে। পুণ্য স্নানৰ এই ৰাতিপুৱাতে ছোৱালীকেইজনীৰ মুখত প্ৰসাধনৰ প্ৰলেপ, কাপোৰ কানিও পানীত নমাৰ কাৰণে নহয়। ইফালে আকৌ কান্ধত কেমেৰা, নাওখনত প্ৰায় 30 জনমান মানুহ লক্ষ্য কৰি দেখিলোঁ দুটি কিশোৰী এটি প্ৰায় ছমহীয়া কেঁচুৱাক লৈ বৰ ব্যস্ত হৈ পৰিছে। পিন্ধনত কোনো জাকজমকতা নাই, কিন্তু অলংকাৰত দেখিলোঁ বাহুল্য বেছি। কিন্তু শিশুটি কিয় বুজিব নোৱাৰিলোঁ। মাটিত জনাৰণ্য, পানীত নাও আৰু নাও, নাৱে নাৱে খুন্দা লাগিছে, বঠাই বঠাই ঠেকা লাগি বিচিত্ৰ শব্দই নৈৰ মাজভাগক অন্য এক ৰূপ দিছে। নাৱৰীয়াই নাৱৰীয়াই কাজিয়া, অকল নাৱৰ ভিৰে নহয়, পানীত মানুহৰো ভিৰ। কঁকাললৈ পানীত ডুব দি ঠাণ্ডাত বিচিত্ৰ শব্দ, তাৰোপৰি নাৱৰ খুন্দা। ডুব দিয়া অৱস্থাত এবাৰ নাৱৰ তলত পৰিলে ৰক্ষা নাই। নাৱৰীয়াই আদেশ দিলে, সকলোৱে ইয়াত নামি স্নান কৰা। লগে লগে প্ৰতিবাদৰ জোৱাৰ উঠিল, নাও যেতিয়া ভাড়া কৰা হৈছে ইমান খৰধৰ কিয়? নাৱৰীয়াই ক'লেও কোনেও নানামিলে। নাওবোৰত ঢৌৱে খুন্দা মাৰিছেহি, মানুহবোৰে স্নান কৰিছে, কোনোবাই নাৱত ধৰি, কোনোবাই হাতত ধৰি, হাঁহি কান্দোন চিঞৰত সংগম মুখৰিত হৈ পৰিছে। পানীৰ ওপৰত ভাহি আছে ফুল বেলপাত, ক'ৰবাত আকৌ সেন্দুৰৰ গুৰি। আচৰিত, এই বোকা পানীৰ বুকুতহে দেখিছোঁ দুটি ডাঙৰ ধৰা ওচৰা ওচৰিকৈ বৈ গৈছে। বাৰিষা নহয়, গংগাই তেওঁৰ স্বভাৱ গৈৰীক বেশ ধাৰণ কৰা নাই। তেওঁ নিৰন্তৰ দক্ষিণাভিমুখী পানীৰ ধাৰা এতিয়াও জলমলাই আছে। যিমানেই আগুৱাই গৈছোঁ সিমানেই বোকা পানী এৰি পৰিষ্কাৰ পানী দেখিবলৈ পাইছোঁ। ওচৰা ওচৰিকৈ গংগা যমুনা বৈ গৈছে, এগৰাকী উত্তৰৰ পৰা দক্ষিণলৈ, আনগৰাকী পশ্চিমৰ পৰা ঘূৰি দক্ষিণলৈ। এজনী যুগ যুগান্তৰৰ খং, অভিমান আৰু বিৰহৰ বেদনাৰে নীলা, আনজনী সকলো পোৱাৰ আনন্দৰ বৈৰাগ্যত উদাসীন গৈৰিক বসনা। এজনীয়ে হাঁহে খেল খেলাই আৰু আনজনীৰ হাঁহিত উন্মাদিনীৰ বেদনা। তথাপিও দুয়ো ওচৰা ওচৰিকৈ একে প্ৰেমৰ আৱেগত দিগন্তলৈ দ্ৰুতগতিত ধাৱমান হৈছে। সৰস্বতী ক'ত? শুনিছোঁ তেওঁ গুপ্তভাৱে আছে। নাও ৰুল, বতাহ বেছি হোৱাৰ লগতে নাওখনো তুলিছে, পানী কিন্তু সেই বুকুৰ সমান, তাৰ বাহিৰত ৰছীৰে বিপদ সীমা চিহ্নিত। নাৱৰ লগত নাও, তাৰে মাজতে হঠাৎ প্ৰাণ লৈ স্নান কৰিব লাগিব। দুই নাৱৰ মাজত ঘহনি খাই মৰিলেও কোনোৱে ৰক্ষা কৰিবলৈ নাহে। কাপোৰ খোলাৰ সময় হ'লেই চিচি মনে মনে কওঁ, হে মন, চকু বন্ধ কৰা। পঞ্জাৱী মহিলাসকলক কাপোৰ খোলাৰ কাহিনী আকৌ নকওঁ, কিন্তু তেওঁলোক নামিব কেনেকৈ? বেচেৰা নাৱৰীয়াৰ অৱস্থা কাহিল, সকলোৱে তেওঁক ধৰি পানীত ডুব দিছে। ফুটন্ত যৌৱনে মুখা মুখা কৰি থকা অৰ্ধনগ্ন পাঞ্জাৱী মহিলাৰ ফাণ্ডত পৰি নাৱৰীয়াই হাইৰাম হাইৰাম কৰি অস্থিৰ। পানীত যদি এবাৰ নমা গ'ল, আকৌ উঠি অহাৰ কোনো নামেই নাই। সকলোৱে কাপোৰ খোলে আৰু মোলৈ চাই, ভাব, এওঁ বা আকৌ কোন? কাপোৰ দেখোন নোখোলে। হঠাতে চমকি উঠিলোঁ মৃদু কান্দোনৰ উচপনিত। ইয়াত কোনে কান্দে? সেই দুজন, যি দুগৰাকীক ভাবিছিলোঁ কিশোৰী বুলি, তেওঁলোকৰে এগৰাকীয়ে যিগৰাকীৰ কোলাত শিশুটো আছিল, আনগৰাকীয়ে তেওঁক সান্ত্বনা দিছে। তেওঁলোক কিশোৰী নহয়, তৰুণী। তেওঁলোকৰ মুখত কিশোৰীৰ ছাপ আছে। কিন্তু যেতিয়া সকলোৱে হাঁহিৰে আনন্দৰে স্নান কৰি সংগম উত্তপ্ত কৰি তুলিছে, তেতিয়া এই দুগৰাকীয়ে কিয় বা কান্দিছে? তেওঁলোকে টোপোলা খুলিলে। টোপোলাৰ ভিতৰত দামী কাপোৰ, ওপৰৰ কাপোৰখন দেখি ভাবুল বগা পাতৰ ৰাতিপুৱাৰ ৰ'দ পুৰি চিকমিকাই উঠিছে। সেই কাপোৰৰ ওপৰত আৰু দুটি বস্তু আছে, দুপাত সোণৰ চুৰি। গৰম কাপোৰ পিন্ধি থকা শিশুটোক তিতি থকা কাঠৰ ওপৰত শুৱাই দিলে।
খুৱাই দিওঁতেই শিশুটোৱে বিকট কান্দোন আৰম্ভ কৰি দিলে। কিয় নেজানো মনটো ব্যস্ত হৈ উঠিল। শিশুৰ এই অসহ্য পীড়ন যেন শৰীৰৰ প্ৰতিডাল নোমৰ গুৰিত লাগিলহি। কিন্তু সেই কান্দোনলৈ তেওঁলোকে কাণ নিদিলে। গৰাকীয়ে কান্দিছিল, তেওঁক আনজনে ধৰি থিয় কৰাই দিলে। তেওঁ থিয় হ'ল, কিন্তু সংগিনীৰ বুকুত মূৰ থৈ হুকহুকাই কান্দিবলৈ ধৰিলে। বতাহত তেওঁৰ খোপা খুলি গৈ উৰিব ধৰিছে। এইবাৰ তেওঁৰ সংগিনীও ক'লে, নেকান্দিবি শিৱপিয়ানী। কিন্তু আচৰিত, তেওঁলোকৰ লগত কোনো পুৰুষ সংগী নাই, এই নাৱৰ কোনো মানুহৰ সেইফালে লক্ষ্য নাই। সকলোৱে নিজকে লৈ ব্যস্ত। বুজিলোঁ সকলোৱে নিজ নিজ হৃদয় আৱেগত ভাঁহিছে। আনহাতে আকৌ শিশুটোৱে কান্দোনৰ আৱেগত নিজৰ ভৰি দুখন হাতেৰে মুঠি মাৰি প্ৰায় নিজৰ মুখত ভৰাই দিছে। তাৰপিছত হঠাতে বাগৰি উফৰি নপৰাৰ মুহূৰ্ততে মই ধৰি লৈ কোলাত তুলি ল'লোঁ। মহিলা দুগৰাকী আচৰিত হৈ মোলৈ চালে। তাৰপিছত চকুত কৃতজ্ঞতাৰ হাঁহি দেখা দিলে। এনে লাগিল যেন চকুৱে চকুৱে চাই হাঁহিলে। সুধিলোঁ, এনেভাৱে পেলাই ৰাখিছা কিয়? শিৱপিয়ানীৰ সংগিনে ক'লে, আমি স্নান কৰিম। স্নান? তিতি থকা কাঠৰ ওপৰত শিশুক খুৱাই থৈ পুণ্য সঞ্চয়? বিৰক্ত হৈ ক'লোঁ, কেঁচুৱাটো কিয়? সংগিনে ক'লে, সিও স্নান কৰিব। স্নান? পৃথিৱীলৈ আহি পাওঁতেই এই পুণ্য স্নান? সুধিলোঁ, এইটো কিয়? তোমালোকে কৰিলেই জানো নহ'ব। দুখ পাওক, বেদনা থাওক, এনেভাৱে কথা আৰম্ভ কৰোঁতেই তেওঁলোক দুয়োগৰাকী কিছু পৰিমাণে বিব্ৰত সংকুচিত। অলপ সময় মনে মনে থাকি সংগিনে ক'লে, তাৰ দেউতাক নাই, জীয়াই ৰাখিব লাগিবতো, সেইকাৰণে স্নান নকৰালে নহ'ব। কৈ থাকোঁতে দেখিলোঁ শিৱপিয়ানী পুনৰ ব্যাকুল হৈ কান্দিলে। দুয়ো অলপ আঁতৰি গ'ল। তাৰপিছত সংগিনে ক'লে, তাৰ মাকক স্নান কৰোৱাই লওঁ, তুমি বাকীখিনি চকুৰ দৃষ্টিত প্ৰকাশিত তুমি শিশুটোক চাবা। তেওঁলোক স্নান কৰিবলৈ পানীত নামিল আৰু উত্তৰ প্ৰদেশৰ এই দুৰন্ত পিতৃহীন শিশু এটিয়ে অপৰিচিত মানুহৰ কোলাত সৰু সৰু ভৰি দুখনেৰে চটফটাই শূন্যলৈ হাত দুখন দাঙি জঁপিয়াব ধৰিলে। বুজিলোঁ যুৱতী শিৱপিয়ানী বিধৱা, এই শিশুৰ মাতৃ। সকলোৰে লগতে পুণ্য স্নান চোৱাৰ হেঁপাহেৰে ময়ো ওলাই আহিছিলোঁ। ক'ৰ শিশু এটি কোলাত তুলি ল'ব লগা হ'ল? তাৰ পৰিচয় নেজানো, তাৰ বাপেক বা কেনে আছিল সেয়াও নেজানো। শিশুৰ মাকৰ দেহত থকা অলংকাৰ দেখি তেওঁ যে বিধৱা সেয়া অনুমান কৰিব পৰা নাছিলোঁ। নেজানো এই অলংকাৰৰ অলক্ষিতে এই শিশুৰ কাৰণে কিমানখিনি বা নিৰাপত্তা আছে। এই শিশুৱে পিতৃহীনতা নুবুজে, পুণ্য নুবুজে। এই সংগমৰ বুকুত এক বিচিত্ৰ মানুহ আহিছে, তাত পৰমায়ৰ সন্ধানত, এই অমৃত কুম্ভৰ সংগমত। তাৰ এই পৰমায়ৰ সন্ধান পীড়ন মাত্ৰ। এই পীড়নৰ অন্তৰালত কুসংস্কাৰ আছে, কিন্তু তাৰ মাকৰ গোটেই বুকুজুৰি একমাত্ৰ সি আছে। প্ৰাণৰ আকাংক্ষাৰ মৰ্যাদা ইয়াত ডাঙৰ, কুসংস্কাৰটো সমাজৰ অভিশাপ। তাৰ দেউতাক নাই, সেইকাৰণেই দুখ। এজন সংগীক পথত আহোঁতে হেৰুৱাইছিলোঁ। তেওঁ আহিছিল যাতে তেওঁ ব্যাধিমুক্ত হ'ব পাৰে আৰু আয়ু সন্ধানৰ উদ্দেশ্যত। আমি এজন মৰোঁ, আন এজনে জন্মগ্ৰহণ কৰে। দিনে নিশাই এই অহা যোৱাৰ মাজত আমি নতুনৰ পৰা নতুনতৰ। এজনৰ আকাংক্ষা পূৰাই আন এজনে, এজনৰ পথৰ শেষত আৰম্ভ কৰে আন এজনে যাত্ৰা। সেইকাৰণেই আমি মানুহ, আমি বন্ধু। এজনৰ বিলম্বিত জীৱনৰ প্ৰসাদ ক্ষয়ৰোগে লৈ গৈছে আৰু আনজনক আলিংগন কৰিছোঁ। ইয়াক পথতে পাইছিলোঁ, পথতে এৰি যাম। এওঁ জীয়াই থাকক, পথৰ এই কামনালৈ ঘৰলৈ উভতি যাম। শিৱপিয়ানী পানীৰ পৰা উঠি কাপোৰ সলাইছে। কথাতে বুজিলোঁ তেওঁলোক দুয়ো একে ঘৰৰ, ঘৰ এলাহাবাদ নগৰত। নতুন কাপোৰ পিন্ধি শিৱপিয়ানীয়ে মোনাৰ পৰা ফুল বেলপাত উলিয়াই লৈ মোলৈ হাত দুখন আগবঢ়াই শিশুটোক নিজৰ কোলাত ল'লে। দুয়োজনে মিলি শিশুৰ কাপোৰ কানি খুলি নাৱৰ ওপৰত খুৱাই দিলে। তাৰপিছত হাতত পানী লৈ তাৰ গাত ছটিয়াই দিবলৈ ধৰিলে। আৰু শিশুৰ সেয়া কি চিঞৰ! এইদৰে গা ধুৱাই নতুন কাপোৰ পিন্ধাই তাৰ হাতত সোণৰ চুৰি পিন্ধাই দি পুনৰ অসংকোচ মনেৰে মোলৈ আগবঢ়াই দিলে। ফুল বেলপাত খেন্দুৰ পানীত দিলে। হঠাতে কি হ'ল নেজানো, শিৱপিয়ানীৰ হাত দুখন তেওঁৰ সংগিনীয়ে চেপি ধৰিলে। কিন্তু শিৱপিয়ানীয়ে হাত দুখন এৰুৱাই লৈ নিজৰ হাতৰ পৰা সোণৰ সাৰুদুপাত খুলি পানী লৈ দলিয়াই দিলে। তেওঁৰ সংগিনীয়ে ম্লান হাঁহি মাৰি মাত্ৰ ক'লে, পাগলি। কিন্তু বাধা দিলেও তেওঁৰ অপেক্ষা নাছিল। এইবাৰ মোৰ ফালে চাই শিৱপিয়ানীয়ে হাঁহিলে। হাঁহি চালে নিজৰ শিশুক। মই শিশুটিক তেওঁলৈ আগবঢ়াই দিলোঁ। নাৱৰে সকলোকে নাৱত উঠিবলৈ সকীয়াই দিবলৈ ধৰিলে। কিন্তু বহুতো এতিয়াও পানীত।
শিখ গৃহিণীসকলৰ দেখিছোঁ উঠি অহাৰ কোনো লক্ষণেই নাই। স্বয়ং শিখ পুৰুষবোৰো পানীত নামিছে। হঠাতে অভাৰকোটত টানি ধৰাত পিছলৈ উভতি চালোঁ। দেখিলোঁ শিখ এজনে দাঁত উলিয়াই হাঁহিছে, চকুত তেওঁৰ দুষ্টামীৰ হাঁহি। ক'লে, পানীত নানামে কিয়? সৰ্বনাশ, এইবোৰ কাপোৰৰ সৈতে পানীত নামিম? ক'লো, অসুখ হৈছে। যিমান সময় তেওঁৰ ফালে আচৰিত হৈ চাই আছিলোঁ, সেই সময়খিনি পানীৰ চিটিকনিত মোৰ অভাৰকোট তিতি গৈছিল। অকলে নহয়, সংগিনীসহ চিঞৰ বাখৰত পানীৰ চিটিকনিত খৰধৰকৈ থিয় হ'লোঁ। হাঁহি হাঁহি ক'লে, গাত অলপ পানীকে লোৱা। ইতিমধ্যে নাৱৰে পুনৰ সকীয়াই দিবলৈ ধৰিলে, মই কিন্তু নাও এৰি দিম, উঠা যদি সোনকালে উঠা। নাৱলৈ উভতি আহিলোঁ। ঘাট পাওঁতে দেখিলোঁ পানীত ভিৰৰ মাজত খন মাহী। মূৰ খুৰাই পেলাইছে, কি কাণ্ড! প্ৰহ্লাদে দেখি চিঞৰি উঠিল, এ দাদা, বতাহ খাই ফুৰিছে নেকি? মূৰ নুখুৰাই। হাঁহি ক'লোঁ, নাই। প্ৰহ্লাদে ক'লে, কি, কোনোদিনাখন পাপ কৰা নাই জানো? উত্তৰ দিবলৈ গৈ হাঁহিলোঁ। প্ৰহ্লাদে ক'লে, নিশ্চয় কৰিছে, মুখ দেখিয়েই ধৰিব পাৰিছোঁ, কিয় শুনা নাই জানো? প্ৰয়াগত মূৰ খুৰাই পেলালে পাপীৰ সৰ্বত্ৰ পৰিত্ৰাণ। খুৰাই পেলাওক, তাৰপিছত পুনৰ পাপ কৰিব, একো নহয়। আগৰ পানীখিনিতো নোহোৱা হ'বলৈ দিয়ক। খনমাহীয়ে মুখ বিকটাই কৈ উঠিল, চি চি, কি অশুভ কথা, সংগমত থিয় হৈ মুখৰ লাগবান নাই জানো? প্ৰহ্লাদে আনফালে মুখ ঘূৰাই লৈ ক'লে, থাওক তোমাৰ শুভ অশুভ কথা, ৰাতিপুৱাৰ পৰা দুহাত এক নহ'ল, সংগম দেখুৱাইছে। দুহাত এক হোৱা মানে চিলিম ধৰা ভাগ্য কথাখিনি সনামাহীৰ কাণত নপৰিল। দেখিলোঁ ব্ৰজবলা পানীত কঁপি আছে। মোলৈ এবাৰ চাই পুনৰ উৰণি টানি ল'লে। আমাৰ নাও প্ৰায় খনমাহী বাহিনীক ভেদ কৰি ঘাটত লাগিলহি। নাৱৰীয়াই সকলোকে হাতত ধৰি নাৱৰ পৰা নমাই দিলে। শিৱপিয়ানী আৰু তেওঁৰ সংগিনী থিয় হৈ আছিল। মই নামি আহোঁতেই শিৱপিয়ানীৰ দলে ক'লে, যাওঁ, উত্তৰ দিলোঁ, বাৰু। শিৱপিয়ানীয়ে তেওঁৰ কোলাত থকা শিশুক জোকাৰি দি ক'লে, কোৱা যাওঁ বুলি। হঠাতে জোকাৰ খাই শিশু আচৰিত হৈ থমকি ৰ'ল। পিছ মুহূৰ্ততে হাত ভৰি মাৰি কেইটামান দুৰ্বোধ্য শব্দ উচ্চাৰণ কৰিলে। শিৱপিয়ানীয়ে যেন ক'লে, দেখিলেতো কেনে কথা ক'ব পাৰে। তাৰপিছত হাঁহি হাঁহি তেওঁলোক আঁতৰি গ'লগৈ। এটি নিশ্বাস পেলাই পুনৰ খনমাহী বাহিনীৰ ফালে চালোঁ, কিন্তু সেয়া কোন? খনমাহীৰ কাষত সৰ্বনাশ, সৰ্বনাশী স্বয়ং। মোৰ নিজৰে বুকু কঁপি উঠিল। নেজানো চকুৰ পলকত কি ঘটনা এতিয়া ঘটে, কিন্তু আচৰিত, ইমান কাষত প্ৰায় গাতে লগা বুলি ক'ব পাৰি, তথাপিও খনমাহীৰ চকুত সৰ্বনাশী পৰা নাই। আৰু এয়া কি বিচিত্ৰ বেশ সৰ্বনাশীৰ! এই বিচিত্ৰ বেশ তেওঁৰ কাপোৰত নহয়, সেন্দুৰত। তেওঁৰ শিৰত সেন্দুৰ, কপালত সেন্দুৰ, আৰু তেওঁৰ ওচৰত এজন পুৰুষ, ক'লা বেমাৰীহীন পুৰুষজনৰ ডিঙিত এজাপ মাদুৰী, বহুদিন মূৰত নকটাই বুজা চুলি, ঠাণ্ডাত থৰথৰকৈ কঁপিছে, দুহাতেৰে সৰ্বনাশীক ধৰি আছে, অসহায় জীৱৰ দৰে তেওঁৰ ফালে চাই আছে। সৰ্বনাশীৰ চঞ্চল চকুত কোট দুৰন্ত সেই কটাক্ষ, কণ্ঠত সেই চৰাইৰ মাত, গম্ভীৰ মুখত তেওঁৰ স্নেহজড়িত অথচ বিষণ্ণ হাঁহি, স্নিগ্ধ চকুৰে চাই আছে বক্ষলৈ পুৰুষজনক। কিবা যেন তেওঁক কৈছে আৰু অঞ্জলি ভৰাই তেওঁৰ মুখত পানী ঢালিছে। পুৰুষজনে মূৰ পাতি পানী লৈ শিশুৰ দৰে হাঁহিব ধৰিছে। হঠাতে খনমাহীৰ গাত অলপ খুন্দা লাগিল। মুণ্ডিত মস্তকৰ খনমাহীয়ে তেতিয়া আহ্নিক শেষ কৰিছে মাত্ৰ। বিৰক্ত হৈ উভতি চালে, বুজিলোঁ এতিয়াই লাগিবই। কিন্তু আচৰিত কাণ্ড, দেখিলোঁ খনমাহীৰ বিৰক্ত মুখত হাঁহিৰ আভাস, মুণ্ডিত মস্তক, প্ৰকাণ্ড মুখত সেই হাঁহি যে কিমানখিনি বিচিত্ৰ সেয়া নেদেখিলে বুজা নাযাব। কিন্তু কিয়, খনমাহীয়ে চিনিব নোৱাৰিলে। পৰিৱেশ আৰু কামৰ গুণত মানুহৰ চেহেৰাও জানো সলনি হয় যায়। নেজানো কেনেকৈ সৰ্বনাশীক চিনিব পাৰিলোঁ, কিন্তু খনমাহীয়ে স্থূল ওটটুটি বিস্ফোৰিত কৰি সুধিলে, শুন, এওঁ কোন? তোমাৰ স্বামী? সৰ্বনাশীয়ে উত্তৰ দিলে, হয়। মাহীৰ চকুত দেখিলোঁ বেদনাৰ ছায়া। ক'লে, আহা, বহুদিন বোধহয় বেমাৰত ভুগিছে। সৰ্বনাশীৰ চকুতো দেখিলোঁ তেনেকুৱা ছায়া। ক'লে, হয়, বহুদিন। খনমাহীয়ে সমবেদনাৰে কেইটামান মুহূৰ্ত পুৰুষজনলৈ চাই থাকিল। তেওঁৰ চকু চলচলীয়া হৈ উঠিল। এটি নিশ্বাস পেলাই পৰম আশ্বাসৰ সুৰত ক'লে, ভাল হৈ যাব মা, ইমান কষ্ট কৰি সংগমলৈ আহিছা যেতিয়া, এওঁৰ পৰমায়ে কোনে নিব পাৰে? তোমাৰ অলংকাৰ আৰু সেন্দুৰ অক্ষয় হৈ ৰৌক, চিৰ আয়ুষ্মতী হোৱা। কৈ আকাশৰ ফালে মুখ তুলি খনমাহীয়ে নমস্কাৰ কৰিলে। নেজানো এই বিদেশিনীয়ে আশীৰ্বাদৰ কি অৰ্থ বুজিলে।
তেওঁৰ স্বামীক বাৰে বাৰে সংগমৰ পানী ঢালি দিবলৈ ধৰিলে। কিন্তু মোৰ মনৰ মাজত অকল বিস্ময় নাছিল, আৰু কিবা আছিল। যি আছিল সেয়া মোৰ আনন্দ মুখৰিত বিস্ময়, শ্ৰদ্ধা আৰু বেদনাৰ নমস্কাৰ। নমস্কাৰ মানুহৰ জীৱনৰ আৰু হৃদয়ৰ কোটি কোটি বৈচিত্ৰ্যৰে ভৰা অপৰূপ বিচিত্ৰতাক। ভাবিছিলোঁ এই তিৰোতা অকল সৰ্বনাশৰ বাটে বাটে বাট কৰি বাই যোৱা সংগিনী। ভাবিছিলোঁ সেই সৰ্বনাশৰ অকল পাপলীলা, ধ্বংসৰ উন্মাদনাত, মানুহৰ প্ৰতি অশ্ৰদ্ধাত আৰু প্ৰেমহীনতাত তেওঁ মাত্ৰ যৌৱনৰ অগ্নিকণা মানুহৰ চকুত ছটিয়াই যায়। অস্বীকাৰ নকৰোঁ, তেওঁৰ ভ্ৰষ্ট জীৱনৰ পংকিল হাতৰ পৰা নিজৰ পইচাৰ বেগটো সযত্নে ৰক্ষা কৰি মনলৈ ধিক্ষাৰ আহিছিল। ভাবিছিলোঁ বোকাত ডুবি যোৱাৰ কাৰণে হাত পৰিছিল, সেই বুকুতে হাত থৈ একোণ এক পইচাই সৰ্বস্ব। এই ভাবধাৰাৰ অসহায় মানুহ আমি। এয়া মনৰ চেণ্টিমেণ্ট হয়নে নহয় নাজানো, কিন্তু এই পুৰুষজন যদি তেওঁৰ স্বামী নহৈ আন কোনোবা পথৰ মানুহ হ'লহেঁতেন, তেনেহ'লে জানো নত হৃদয়ৰ এই নমস্কাৰ উভতাই নিব পাৰিলোহেঁতেন। কোনে পাৰিলেহেঁতেন? হৃদয়ৰ কোন এক অংশজুৰি যাৰ আছিল এই লীলাক্ষেত্ৰ প্ৰেম আৰু স্নেহত যে সৰ্বনাশীয়ে এনেকুৱা মূৰ্তি ধৰিব পাৰে, যি এনেভাৱে অমৃতত হয় একাকাৰ, সেয়া পংক বুলি উভতি যাম, সেই দুঃসাহস মোৰ নাই, আৰু যেন কোনোদিনাখনি কাৰো নাথাকে। অকল খনমাহী নহয়, দলৰ আন কোনোৱেই সৰ্বনাশীক চিনি নাপালে। সৰ্বনাশীয়েও চিনি পালে নে নাই সেয়াও নাজানো। মোৰ লগত চকুৱে চকুৱে পৰিলেও হয়তো মোকো চিনিব নোৱাৰে। নোৱাৰে কাৰণ মই যে তেওঁৰ জীৱনৰ কোনো নহয়। এতিয়া তেওঁ ডুব দি আছে, তাত তেওঁৰ নিজৰ মেলা। তাৰ পৰা যেতিয়া ভাঁহি উঠিব, তেতিয়াহে এই বাহিৰৰ মেলা আমি, মই ভিৰ ঠেলি ওপৰলৈ উঠি আহিলোঁ। আৰু বাৰু দেখাদেখি নহওক, তেওঁ যি বৈচিত্ৰ্যৰে ভৰা দুৱাৰ মোৰ চকুৰ আগত খুলি দিছে, সেই দুৱাৰমুখৰ জনা হৈ যাওক মোৰ বিস্ময় আৰু নমস্কাৰ। ওপৰলৈ উঠি আহি দেখোঁ যে ঘোঁৰাৱলা দৌৰিছে, নেহৰু আহিছে, মানুহৰ গতি হঠাতে দুফাল হৈছে, এফালে প্ৰধানমন্ত্ৰী, আনফালে সংগম। হঠাতে গাত ঠাণ্ডা লগাত উভতি চালোঁ সৰ্বনাশ। দেখা পায়েই যে আঁতৰি গ'লোঁ, এডাল সাপৰ নেজাংশ গাত লাগিছিলেই। নেজডালে টানি ডিঙিত মেৰুৱাই লৈ দাঁত উলিয়াই সাপৰ মালিকে হাঁহিব ধৰিছে। ভঙা মাতেৰে ক'লে, ভয় নাখাবা বেটা, এই মন্ত্ৰপুত শিৱহাৰ। এনেই ভয় খাইছিলোঁ, তাৰোপৰি হাঁহি হাঁহি এই ভয়ংকৰ শিৱহাৰৰ কথা শুনি খং উঠি গ'ল। ক'লোঁ, বেচ হৈছে, সাপৰ নেজ লগাই মতাৰ বাহিৰে আন উপায় নাই নেকি? মানুহজনৰ পিছত লেতেৰা গেৰুৱা আলখাল্লা, হিচাপ ধৰিলে এসমান টাপলি মৰা পোৱা যাব। কিন্তু ডিঙিত ইমান ডাঙৰ সাপ এডাল দেখিয়ে হয়তো ইমান ভিৰৰ মাজতো জনতাক কিছু আঁতৰত ৰাখিছিল। যিজনেই দেখা পায় ভয়তে কিছুদূৰ আঁতৰলৈ যায়গৈ, কান্ধত মোনা এখন, হাতত বিচিত্ৰ লাঠি। লাঠিটো নহয়, যেন এডাল অকোৱা পকোৱা সাপ। মোৰ খং উঠা মুখৰ ফালে চাই হাঁহিলে। হাঁহি ক'লে, যদস বাবুজী, যিজনক স্পৰ্শ কৰে তাৰ কপাল ভাল। তোৰ কপাল ভাল দেখিছোঁ বাবুজী, কৈ সঁচাকৈ কেই মুহূৰ্তমান মোৰ কপালখন নিৰীক্ষণ কৰিলে। বুজিলোঁ গতি ভাল নহয়। মা দেউতা, আত্মীয় বন্ধুজনে যি কপালৰ কোনোদিনাখনে ভাল দেখা নাছিল, সেই কপাল আজি হঠাতে এই আলখাল্লাধাৰীৰ ওচৰত ভাল হৈ উঠাটো ভাল নহয়। আঁতৰি যোৱাৰ ভাওজুৰি কৰোঁ, হয়তো হয়। মানুহজনে খৰধৰকৈ মোৰ ওচৰ আহি ক'লে, চোন বেটা, ক'লৈ যায়? তোৰ ভাগ্য ভাল, কপালত তোৰ শিৱলীলা কৰিছে, তোক আজি মই মহাদেৱৰ প্ৰসাদ দান কৰিম, কৈ মোনাত হাত ভৰাই বদ্ধ মুঠি উলিয়াই আনি ক'লে হাতপাত। বুজিলোঁ বিপদ হ'ল, হাতত কিবা দিয়ে। এবাৰ এক সাপ ওলাই এনেভাৱে হাত পাতিবলৈকৈ হাতৰ পৰাডাল জীৱন্ত বিচা দিছিল। অৱশ্যে সেই বিচাৰ শুং নাছিল, কিন্তু সিঁয়ৰি উঠাটো স্বাভাৱিক, এয়াও যদি তেনেকুৱা হয়। ক'লোঁ, কি আছে দেখুওৱা? ক'লে, খং নকৰিয়া বেটা, হাতপাত দিছোঁ। কি মুস্কিল! ইফালে আমাৰ চাৰিওফালে ভিৰ হ'বলৈ আৰম্ভ কৰিছেই। মই যিমানে আঁতৰি যাবলৈ খোজোঁ, তেওঁ সিমানেই মোৰ পিছ লয়। হাত পাতিব লগা হ'ল, সৰু জাতৰ পোক এটা, কিন্তু মৃত। বস্তুটো সৰু, টান আৰু লোমশ। সুধিলোঁ, কি এইটো? সৰু মাতেৰে ক'লে, শিয়ালৰ শিং। শিয়ালৰ শিং? বহুতো চতুষ্পদীৰ শিং দেখিছোঁ চকুৰে আৰু ছবিত, কিন্তু এনেকুৱা অভূতপূৰ্ব বস্তুটো কোনোদিনাখন দেখাও নাই, শুনাও নাই। কিন্তু শিয়ালৰ শিঙেৰে মোৰেই বা কপাল কেনেদৰে খুলিব? সুধিলোঁ, কি কৰিম এইটোৰে? মানুহজনে হাঁহি ক'লে, তই একো কৰিব নালাগে, তই মাত্ৰ থৈ দিবি, যি কৰিব লাগে স্বয়ং শিৱই কৰিব। সকলো শিয়ালৰ শিং নহয়, যিটোৱে মহাদেৱ দৰ্শন পায় তাৰে শিং গজে। কেতিয়া?
যেতিয়া মহাদেৱে কালিকা দেৱীৰ লগ পাবলৈ আহে তেতিয়া যি শিয়ালে তেওঁৰ সাক্ষাৎ পায় তাৰেই শিং গজে, তোৰ কপাল ভাল যে তই পাই গলি। সেয়া হয়তো হয়, কিন্তু যি সাধনা মই কৰাই নাই তাৰ ফলৰ ভাগেই বা কিয় লওঁ? নেজানো মহাদেৱৰ দৰ্শন প্ৰাপ্ত কোন সেই ভাগ্যৱান শিয়াল, তাৰ শিং কাটি ভাগ্যৱান আজি এই সাধক, কিন্তু যি দেখিছোঁ মোৰ ভাগ্যৰ দুৰ্গম পথত যাত্ৰা। এইটোৰে মোৰ হ'ব কি? মোৰ দ্বিধান্বিত ভাৱ দেখি আলখাল্লাধাৰীয়ে খৰধৰকৈ মোৰ কাণৰ ওচৰলৈ মুখ আনি ফুচফুচাই ক'লে, ইস্মে বশীকৰণ হোতা হে বেটা, দুনিয়া তোৰ বশ হ'ব, মনৰ মানুহ তোৰ ওচৰলৈ আহিব, তোৰ মন ভৰি উঠিব। হাঁহি উঠিল। যি মন লৈ পথলৈ ওলাই আহিছিলোঁ সেই মনৰ হাঁহি যেন এইকেইদিনৰ শেষত গংগা যমুনাৰ তীৰত নিজ স্বৰূপ লৈ ওলাই আহিল। বশীকৰণ হে মনৰ মানুহক, মনৰ মানুহ বিচাৰোঁতে কোনোবা হয় বৈৰাগী, কোনোবাই আকৌ পোৱাৰ পিছত বৈৰাগী, কোনোবা আকৌ পায়ো বৈৰাগী। মনৰ মানুহ সেয়া কেনেকুৱা নাজানো, ক'ত তেওঁৰ ঘৰ, কেনেকুৱা ৰূপ সেয়াও নাজানো। অকাৰণত কি প্ৰয়োজন মনৰ মানুহক খিয়ালৰ শিং দি ব্যতিব্যস্ত কৰাৰ? তেওঁ যে অলক্ষিতে এই লক্ষ্য মানুহৰ হাঁহিৰে মোক বিদ্ৰুপ কৰিব। ক'লোঁ, সাধুজী এ মোৰ দৰকাৰ নাই। কিন্তু তেওঁ নিৰাশ হোৱাৰ পাত্ৰ নহয়, গম্ভীৰ মুখেৰে ক'লে, বেটা সকলো দৰকাৰটো তই বুজিব নালাগে, এয়া তই ল'বই লাগিব, বতাহ নলগাবি, পবিত্ৰ জ্ঞানেৰে মোনাত থৈ দে আৰু মোক খুচি কৰি দে। তেওঁক খুচি কৰাটোৱেই বোধে আচল, বুজিলোঁ শিয়ালৰ শিং নিদিয়াকৈ নেৰে। সুধিলোঁ, কেনে হবে কোৱা? সি অলপ সময় চকুমুদি আকৌ খুলি ক'লে, বেছি নহয়, মোক টকা পাঁচোটা দে। লগে লগে মই বশীকৰণ যন্ত্ৰ আগুৱাই দি ক'লোঁ, এই লোৱা তোমাৰ বস্তু, পাঁচ টকা দি মই কিনিব নোৱাৰোঁ। কিন্তু তেওঁ মোতকৈও চতুৰ, ক'লে, এয়া কিনা বেচাৰ কথা নহয় বাবা, দান, তোমাৰো দান মোৰো দান, বাৰু দুটকাকে দিয়া। মই আকৌ হাতখন আগবঢ়াই দি ক'লোঁ, মোক ৰেহাই দিয়ে সাধুজী, দুটকাও মোৰ হাতত নাই। কিমান আছে বেটা? মিছা কথাৰ আশ্ৰয় নলৈ নোৱাৰিলোঁ, ক'লোঁ, চাৰি অনা আছে। চকুত অবিশ্বাসৰ ভাৱ দেখা দিলে, মোৰ আপাদ মস্তক নিৰীক্ষণ কৰিলে, হতাশ হৈ ডিঙি জোকাৰি ক'লে, তেনেহ'লে উভতাই ল'ব লাগিব। ৰক্ষা পৰিলোঁ। উভতাই দিব খোজোতে ক'লে, দানটো উভতাই ল'ব নোৱাৰোঁ, বাৰু চাৰি অনাকে দে, তোৰ কপালত আছিল, ইমানখিনি যাতে হ'ল আৰু অলপ চোৱা যাওক। ক'লোঁ, তোমাক যদি চাৰি অনা দিওঁ মই কি খৰচ কৰিম, দুৱনাকে লোৱা। এইবাৰ মুখত কথা নাই, তীৰ্থক্ষেত্ৰত যে মোৰ দৰে এনেকুৱা পুণ্যাৰ্থী থাকিব পাৰে এয়া বোধহয় তেওঁ ভবাই নাছিল। বৰ বিমৰ্ষ দেখা গ'ল, ক'ত তেওঁৰ সেই সাধনাদীপ্ত চকু, দেখিলোঁ কৰুণ দুটি চকুত তেওঁৰ নিৰাশাৰ গ্লানি। দুৱনাকে দিলোঁ, তথাপিও তাকেই হাত পাতি ল'লে। মই আগবাঢ়িব খোজা দেখি ক'লে, বাবুজী গৰীবক চাহ একাপকে খোৱা। এইবাৰহে আচল মানুহজনে দেখা দিলে, জীৱনৰ খাদ্য বিচৰাৰ এয়াই তেওঁৰ পন্থা, মানুহৰ আচল মূৰ্তি দেখা দিলে কোনে তাক অৱহেলা কৰিব পাৰে। ক'লোঁ, ব'লা চাহ খাবা। সংগমৰ এই তম্বু সমুদ্ৰত চাহ দোকানৰ অভাৱ নাই, দোকানলৈ গৈ ক'লোঁ, যি খোৱা তাকে লোৱা, পইচা দিব নালাগে। গৰম চাহত ফু মাৰি ক'লে, আৰে বাপৰে, সেয়া মই উভতাই ল'ব নোৱাৰোঁ। বুজিলোঁ হাৰ নেমানে, চাহৰ কাপত মুখ দি তেওঁৰ বাহ্য জ্ঞান লুপ্ত হ'ল। শিয়ালৰ শিং দি বশীকৰণ কৰিব নোৱাৰিলে, সেই চকুৰে বশীকৰণ কৰিলে। চাহৰ পিছতো আৰু দুৱনা পইচা দি ক'লোঁ, যাওঁগৈ সাধুজী। বিস্মিত হাঁহি তেওঁৰ মুখত দেখা দিয়াৰ আগতে মই ভিৰৰ মাজত হেৰাই গ'লোঁ। ভিৰৰ মাজত হিদেৰ মাক হাতত ধৰি ক'লে, বোপা দেখে নি, ঘূৰি ফুৰোতে দুপৰীয়া হৈছিল, আশ্ৰমলৈ আগবাঢ়িছিলোঁ। দেখিলোঁ হিদেৰ মাকৰ সন্মুখত এজন সাধু, সুধিলোঁ, কি কৰিছে? হিদেৰ মাকে সাধুক দেখুৱাই ক'লে, এই বাবাজীৰ পৰা কথা শুনিছিলোঁ, বৰ সুন্দৰ কথা কয়। কৈ হিদেৰ মাকে হাঁহিলে, শকত আৰু ফটা লেন্সৰ পৰা দেখা গৈছে মুগ্ধ চকুযোৰ। কিন্তু হাঁহিটো যেন অসম্পূৰ্ণ, ক'লে, তেনেহ'লে যাওঁগৈ বাবাজী। বাবাজী কালিলৈ আকৌ আহিব, মোক এজন সৎ ব্ৰাহ্মণ সাধু লগ পোৱাই দিব, মই তেওঁক ভোজন কৰাম। সাধু হীনদেহী, প্ৰকাণ্ড জতা, তথাপিও এই শীততো নগ্ন দেহ, মাত্ৰ কৌপিন পিন্ধি আছে। ভাল কথা মা, ময়ো ব্ৰাহ্মণ, মোকে ভোজন কৰোৱা। হিদেৰ মাকে এক মুহূৰ্ত সাধুক চাই ল'লে, তাৰপিছত ক'লে, বেষ্টো বাবা, তুমিয়ে মোক আশীৰ্বাদ কৰিবা। মই ক'লোঁ, তেনেহ'লে মই যাওঁগৈ। কিন্তু হিদেৰ মাকে মোৰ হাতখন এৰি নিদিলে, ক'লে, যাবা কিয়, ব'লা বাবাজীক খুৱাওঁগৈ, তুমি চাই যোৱা। কৈ কোনো আপত্তি নুশুনি মোৰ হাতত ধৰি লৈ গ'ল। মোৰ কৰিবলগীয়া একো নাছিল, কৌতূহল অনুভৱ নকৰিলোঁ, বৰং অলপ ভয়েই আছিল। হিদেৰ মাকে খুৱাব, কিন্তু কিহেৰে খুৱাব? সন্মুখৰ এখন খোৱা দোকানত সোমাল,
দোকানত সিমান ভিৰ নাই, খোৱা বস্তু সজাই থোৱা আছে। হীৰেৰ মাকে দোকানৰ পৰা পানী আনি ঠাই এডোখৰ মচি সাধুক বহিবলৈ ক'লে। সাধুক সুধিলে, কিমান খুৱাব পাৰিবি মা? উত্তৰ দিলে, যিমান খাব পাৰা। দোকানীৰ খোৱা বস্তু দিবলৈ দিলে। কিছু সময়ৰ পিছত মোৰ মুখ শুকাই গ'ল, এক কেনে খোৱা? খোৱাৰ মাজত জিৰণি নাই, কিন্তু হীৰেৰ মাকে মুগ্ধ চকুৰে সেই খোৱা চাই আছে। মোৰ মুখ শুকাই গৈছিল, কাৰণ মোৰ যে ভয় এটা, সেই ভয় খুৱাই দিছে হীৰেৰ মাকে। ইমান পইচা তেওঁ ক'ৰ পৰা দিব? তেতিয়াহ'লে ভাবিবলৈ যিমানে সংকোচ হওক, তেতিয়াহ'লে হীৰেৰ মাকে এইবাবেই স্নেহেৰে মোক হাতত ধৰি মাতি আনিছে নেকি? এইবাৰ দোকানীৰ চকুতো সংশয় দেখা দিলে। সৰু দোকান, তথাপিও এজনৰ পক্ষে সেয়া অমানসিক। যিমানে খোৱা বস্তু শেষ হ'বলৈ ধৰিলে সিমানে তেওঁৰ সংশয় বাঢ়ি গ'ল। এবাৰ চাইছে হীৰেৰ মাকৰ ফালে, এবাৰ মোলৈ, মোৰ পিন্ধা কাপোৰৰ ফালে। তেওঁৰ চকুৰ দৃষ্টি দেখি মোৰ বুকু কঁপি উঠিছে। এয়া মোক কি বিপদত পেলালে! কিন্তু আচৰিত, সহজ আৰু নিৰ্বিকাৰভাৱে সাধুৱে খাই আছে। তেওঁৰ জানো খোৱাত কষ্ট হোৱা নাই। মানুহজন দেখাত বেছ ক্ষীণ, কিন্তু খাইছে। দোকানীয়ে নুসুধি নোৱাৰিলে, আৰু দিম মাইজী? নিদিবা কিয়? তেওঁ যিমান খাব খোজে দি থাকা, খুৱাই তোমাৰ মোৰ সকলোৰে সুখ। কি কোৱা বোপা? কৈ মোলৈ চালে। কিন্তু ইমান অসহায় বোধ কেতিয়াও বোধহয় কৰা নাছিলোঁ। যিয়ে নহওক, মোৰ সংশয় পাৰ হৈ সন্দেহ বদ্ধমূল হ'ল। পকেটত থকা পইচাৰ মোনা যেন বন্দী এন্দুৰৰ দৰে ওলাই অহাৰ কাৰণে জঁপিয়াব ধৰিছে। এইটো যদি ক'ৰবাত লুকুৱাই থ'ব পাৰিলোহেঁতেন, কিন্তু কোনে জানিছিল যে ইমান বিপদত পৰিম? মোৰতো কোনো সন্দেহ নাই, দিয়াতকৈ সুখ আৰু কি আছে? এই কথা যে ক'ব মই শুনিব লাগিব, কিন্তু ইমান ডাঙৰ সুখৰ পৰা কোনে মোক উদ্ধাৰ কৰিব? কোনে উদ্ধাৰ কৰিব হীৰেৰ মাকৰ পৰা? যিজনে খাইছে আৰু খুৱাইছে, অকল তেওঁলোক নিৰ্বিকাৰ, তৃপ্ত, মুগ্ধ, মাত্ৰ স্বস্তি নাই দোকানীৰ আৰু মোৰ। মোৰ শংকিত মুখ দেখি সন্দেহ ঘনীভূত হৈছে দোকানীৰ। কোনে জানে চকুৰ নিৰ্দেশত পহৰা বহুৱাইছে নে নাই? দোকানীয়ে ঘোষণা কৰিবলৈ বাধ্য হ'ল, মোৰ এইবেলাৰ খোৱা সকলো শেষ হৈছে, টকা দি আপোনালোকে আন দোকান বিচাৰক। আচৰিত হৈ চাই দেখোঁ যে সঁচাকৈ সকলো শেষ। হীৰেৰ মাকে সাধু খুদিলে, বাবা আৰু খাবা? মন মোৰ ক্ষুদ্ধ হৈ উঠিল, কিন্তু মানুহৰ অতি মানৱিকতা নাইবা পশুত্বত মোৰ বিশ্বাস নাই, শ্ৰদ্ধাও নাই। গল্পত শুনিছিলোঁ কোনোবা কালত কোনোবাই ইমান খাব পাৰিছিল, পাৰিছিল নে নাই নাজানো, কিন্তু আজি চকুৰ সন্মুখত বিৰক্তি আৰু ভয়ত সেই দৃশ্য দেখিবলৈ পাইছোঁ। সাধুই পানী খাই হাত মচিলে। এটি উগাৰ মাৰি সোধাতৃপ্ত মুখখন তুলি ক'লে, নাই আৰু নেখাওঁ, জোৰ পেট ভৰিছে, তথাপিও ভাল। কিন্তু যিখিনি খাইছে সেয়া যে বহুত, সেই বহুতৰ কি উপায় হ'ব? মানস চকুৰে দেখিবলৈ পালোঁ হীৰেৰ মাকে সেই চকুৰুটি দাঙি লৈ মোক কৈছে। কি যে কৈছে মোৰ মূৰত সোমোৱা নাই। হীৰেৰ মাকে সাধুক ক'লে, বাবা মোক লৈ কোনোৱে সুখী নহয়, তুমি আনন্দিত হ'লে মোক আশীৰ্বাদ কৰিবা, কৈ তেওঁ প্ৰণাম কৰিলে। সাধুই ক'লে, তোমাৰ প্ৰাণত আনন্দ হওক, কৈ সাধু আঁতৰি গ'ল। হীৰেৰ মাক থিয় হৈ উঠি লৈ দোকানীক কিমান পইচা সুধিলে। দোকানীয়ে ক'লে, খুচুৰা হিচাপ ধৰা নাই মাইজী, চেয়াৰ হিচাপে তোমাৰ 19 টকা 3 অনা হৈছে। হীৰেৰ মাকে মোলৈ এবাৰ চালে, তাৰপিছত কঁকালৰ পৰা এটা পুৰণি টোপোলা উলিয়ালে। খোলোতে দেখা গ'ল জাপি থোৱা নোট আৰু খুচুৰা পইচা, সকলোবোৰ এটি এটিকৈ হিচাপ কৰিলে। আকৌ আচল খুলিলে, তাতো পইচা আছিল। সেইবিলাক গণি কেইঅনামান পুনৰ আচলত বান্ধি থ'লে। বাকীখিনি দোকানীৰ হাতত তুলি দি ক'লে, গণি লোৱা বাবা। আচৰিত হৈ চাই আছিলোঁ, হীৰেৰ মাকৰ হিচাপৰ লগত দোকানীৰো হিচাপ হৈ গৈছিল। তেওঁ টকা হাতত লৈ মুগ্ধ চকুৰে যেন দেৱী দৰ্শন কৰিছিল। খৰধৰকৈ গদিৰ ওপৰত টকা থৈ মৰম মিহলি মাতেৰে ক'লে, মাইজী মোৰ হিচাপ হৈ গৈছে, এয়া মোৰ ভগৱানৰ দান। হীৰেৰ মাকে মোলৈ উভতি চালে, চকুত তেওঁৰ পানী, মুখত হাঁহি। তাৰপিছত মোৰ পৰা দৃষ্টি আঁতৰাই নি বাহিৰৰ জনাৰণ্যলৈ চালে। ফুচফুচাই ক'লে, মোৰ বুকুৰ পৰা শিলৰ পাহাৰে যেন খহি গ'ল, আনন্দ হওক প্ৰাণত, মোৰ প্ৰাণৰ সকলো নিৰানন্দ ধুই মুচি যাওক, কৈ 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 কি এক আচৰিত আৱেগত হীৰেৰ মাক ফাঁহি গ'ল। মোক নেমাতিলে, উভতিও নেচালে, কোনো এক মহানন্দৰ সকলো ভুলোৱা বতাহ আহি তেওঁক যেন টানি লৈ গ'ল। মই মূৰ তল কৰি থিয় হৈ আছিলোঁ, মোৰ সকলো শংকা ভয়, মোৰ সকলো অহংকাৰ চূৰ্ণ কৰি তেওঁ আঁতৰি গ'ল। হীৰেৰ মাকৰ জীৱনত যি ভক্তি, যি বিশ্বাস, মোৰ সেয়া নাই। হয়তো ইয়াকে আত্মসন্মোহন বুলি কয়, কিন্তু তেওঁৰ এই ভক্তি বিশ্বাসেৰে মোৰ মনৰ সংকীৰ্ণতাৰ স্পৰ্ধাকে ভাঙি দি গ'ল। এই অবাস্তৱতা, অলৌকিকতা সকলো জানিও তেওঁৰ সকলো দিয়াৰ আনন্দৰ মৰ্যাদাটো অৱহেলা কৰিব নোৱাৰি। যিয়ে এনেকুৱাভাৱে দি যায়, তেওঁক এটকা দি মই কৰুণাৰ আত্মপ্ৰসাদ লাভ কৰিছিলোঁ। বিদ্ৰূপ নহয়, কথা নহয়, নিজৰ আনন্দ আৰু বেদনাৰে তেওঁ মোৰ আত্মপ্ৰসাদক ধিক্কাৰ দি গ'ল। তেওঁ মোক সাধুক খোৱা নিশিকালে।
মোৰ নিজৰ বিশ্বাসৰ প্ৰতি হৃদয়ৰ সকলো দ্বাৰ অসংকোচে উন্মোচনৰ শিক্ষা দি গ'ল। সেয়েহে তেওঁ এনেভাৱে দিয়াৰ কথা কৈছিল। সেইকাৰণে কৃপণ বুঢ়ীয়ে মিঠা মাতেৰে কৈছিল, মোক দুই চাৰি অনা পইচা দিবা বোপা। ব্যাকুল হৈ চালোঁ, নাই, হেৰাই গৈছে হৃদয়ৰ মাক। মাত্ৰ সন্মুখত জনাৰণ্য, হাঁহিমুখৰ কোলাহল। ৰাতিপুৱাৰ পৰা যেন দিনটো ধুমুহাৰ গতিত পাৰ হৈ গ'ল। সকলোৱে প্ৰাণ ভৰি সংগমত ডুব দিলে। নেজানো, গম পোৱা নাই কি অমৃতৰ আজি তাতে সঞ্চাৰ হৈছিল। সকলোৱে বুকু ভৰাই কি আনিলে, কিহৰ উন্মাদনাত মানুহ এনেদৰে পলিয়া হৈছিল। প্ৰথম দিনাখনৰ পৰা পৰিচিত সকলোৰে মুখবোৰ চকুৰ সন্মুখত ভাহি উঠিল, সকলোৰে সকলো কথা। সঁচাকৈ মই ভগৱান বিচাৰি অহা নাছিলোঁ, ডুব দিবলৈ আহিছিলোঁ লক্ষ্য হৃদয় সাগৰত। এতিয়া মুহূৰ্ততে ভাৱ হৈছে মোৰ গোটেই বুকুখন খুব গধুৰ। সেয়া যে কিহৰ ভৰত এনেকুৱা পাষাণ হৈছে নাজানো। ইমান লক্ষ লক্ষ মানুহ, মই ডুব দিয়াৰ সময় হৈছে নে নাই নাজানো, কিন্তু প্ৰাণ ভৰাই এটি নিশ্বাসো ল'ব পৰা নাই। কিহেৰে মন এনেভাৱে ভৰি উঠিল, মই কি পালোঁ? দিন শেষ হৈ আহিছে, গোটেই দিনটো বলিয়াৰ দৰে ঘূৰিছোঁ। দেখা হৈছিল বহুতৰে লগত, এইবাৰ সময় হৈছে নিজৰ লগত দেখা হোৱাৰ। আজিও এই উত্তৰ প্ৰদেশৰ মাঘৰ আকাশত মেঘ আছিল, খুব সামান্য। তাতেই শেষ ৰ'দৰ ৰেঙনি পৰিছে, ৰং লাগিছে। শেষ হোৱাৰ আগতে বোধহয় ৰঙৰ প্ৰাচুৰ্য এনেদৰেই বৃদ্ধি পায়। আশ্ৰমলৈ উভতি যোৱাটো উচিত বুলি ভাবিলোঁ, কিন্তু পেটৰ পুৰণি যেন সহ্য হৈ গৈছে, গতিকে বিশেষ কষ্ট পোৱা নাই। ব্ৰজবালাৰ অভিমান শুদ্ধ চকুৰুটি যেন দেখিবলৈ পাইছোঁ, তম্বুৰ পৰা যেন জুমি জুমি চাইছে, তথাপিও যমুনাৰ ফালে এনেই আগবাঢ়ি গ'লোঁ। গৈ থাকোঁতে থাকোঁতে কিহত যে ভৰিখন লাগি গ'ল, আচৰিত হ'লোঁ। ভৰিখন কোনে চেপি ধৰিছে? ভিক্ষুক। চাই দেখোঁ যে মুখত হাঁহি বিকলাংগ বলৰাম। সুধিব খুজিছিলোঁ, বলৰাম দেখোন, তাৰ আগতে তেওঁ বলিয়াৰ দৰে গান আৰম্ভ কৰি দিলে, যাৰ ভাৱাৰ্থ এনেধৰণৰ, তুমিনো কোন বলিয়া, তোমাক দেখোঁ বহুদিনৰ চিনাকি যেন লাগিছে। এই উদাত্ত কণ্ঠই আকাশ পৰখি গ'ল। মুহূৰ্ততে ভাৱ হ'ল বুকুত মোৰ স্তব্ধ জলধাৰা। সেয়া চকু পানী নে কি মই নেজানো, তাত বতাহ লাগিল, ঢৌ উঠিল, আৰু বলিয়া নাৱৰীয়াৰ দৰে সেই পানীত বলৰমে নাও চলাই দিলে। বলিয়াটো মই নহয়, বলিয়া যে তেওঁ। কৌতূহলী কিছুমান নৰনাৰীয়ে এই বিচিত্ৰ দৃশ্য চাইছিল, কিন্তু বাধা দিওঁ কেনেকৈ। ক'লোঁ, বলৰাম শুনা। বলৰামে আকৌ গান আৰম্ভ কৰিলে। বলৰামৰ আনন্দ দেখি খং কৰিব নোৱাৰিলোঁ, তথাপি কৌতূহলী নৰনাৰীৰ পৰ্যবেক্ষণৰ লাজ যে এৰাব পৰা নাই। তেওঁৰ হৃদয়াবেগত লাজৰ অন্ধকাৰ হয়তো আঁতৰি যায়, কিন্তু মোৰ পক্ষে তাৰ ঊৰ্ধত উঠাটো কঠিন। মাতিলোঁ, বলৰাম। বলৰামে হাঁহি হাঁহি গান গাই বলিয়া, বোধহয় গানৰ সুৰ এতিয়াও নতুনকৈ ওলাই আহিছে, ক'লে, কওক। ক'লোঁ, মানুহ জমা হৈছে। বেচ, তেনেহ'লে বলক, ক'লৈ যাব খুজিছিল? কিন্তু ঠাকুৰ এৰি নিদিওঁ, চি চি চি। বলৰামে মোক বাৰে বাৰে ঠাকুৰ বুলি সম্বোধন কৰি মোৰ মানৱিক অস্তিত্বক যেন বেছিকৈ জনাই দিলে। ক'লোঁ, যমুনাৰ পাৰলৈ। কথা শেষ হোৱাৰ আগতে তেওঁ ক'লে, সেয়াই ভাল, সেয়াই ভাল। তাৰপিছত চুচৰি চুচৰি মোৰ আগে আগে দুহাতত ভৰ দি যাবলৈ ধৰিলে, মোক পথ দেখুৱাই গ'ল। তেওঁৰ স্বাভাৱিক গতিবেগৰ কষ্ট দেখি নিজৰেই কষ্ট হয়, কিন্তু তেওঁক ৰ'ব দিয়াৰ শক্তি নাই। দুৰ্গৰ ওচৰৰ যমুনাৰ পাৰত বহিলেই ডিঙি বেকাকৈ হাঁহি ক'লে, বহিব লাগিব কিন্তু, শুকান বালিচৰ। মূৰৰ গামোচাখন খুলি খৰখেদাকৈ মাটিত পাৰি দিলে, জানো মোৰ আত্মসিমান আছে, ধূলি বালিৰ বিচাৰ আছে, কিন্তু সেই বুলিয়ে ইয়াত গামোচা কিয়? বলৰাম ইমান আনন্দিত যে মই জানো অলপ বহিব নোৱাৰিম। ক'লোঁ, গামোচা কিয়? বলৰামে জিভা কাটি মাটি দেখুৱাই গুণগুণকৈ উঠিল, বালিত বহিব কিয়, গামোচা কিয়? বহিব মোৰ হৃদয় এখনত। বলৰামে ক'লে, এনেভাৱে যমুনাৰ পাৰলৈ অহা নাই, আহিলোঁ যেতিয়া এটি গানকে গাওঁ, অনুমতি দিয়ক। ক'লোঁ, গোৱা। বলৰামে আৰম্ভ কৰিলে গান। গানৰ কথা, সুৰৰ আমেজ, উদাত্ত কণ্ঠই পৰিৱেশ উষ্ণ কৰিলে। বলৰামে যমুনাৰ ৰূপ সলাই দিলে। শীত তথাপিও ঝিৰ ঝিৰকৈ বৈ আছে। বলৰামে ক'লে, কিমান চকুৰ পানীত তুমি নীলা হৈছা সেয়া মই জানো। চাই দেখিলোঁ বলৰামে মোৰ মুখৰ ফালে চাই হাঁহিছে, ক'লে, এয়াতো সেই পানী। ভাবোঁ এতিয়াও জানো ঠাকুৰৰ বাঁহী বাজে, দৌৰি আহে গোপিনী, সুৰত তাল নাই, বাঁহী বাজিব, কিন্তু ভৰিৰ তাল নেবাজে। কৈ তেওঁৰ কি হাঁহি। হাঁহি ক'লে, তেনেহ'লে এই যমুনাৰ পাৰত বহিয়ে কওঁ, এবাৰলৈ জানো মনত পেলাব নালাগে, লাখ লাখ মানুহ পাইছে বুলি আমাক জানো এনেদৰে পাহৰিব লাগে। ক'লোঁ, নাই নাই, তোমালোকৰ আশ্ৰম চিনি নেপাওঁ। ক'লে, সেয়াতো দুৰ্গৰ ওচৰত।
নন্দগোপাল মাধৱাচাৰ্য বাবাজীৰ আশ্ৰম, আজি কিন্তু যাব লাগিব, মই জানো অকলে, আৰু মানুহ আপোনাৰ কাৰণে অপেক্ষা কৰি আছে, সদায় মোক সুধি থাকে তোমাৰ তেওঁ ক'ত। আচৰিত হৈ সুধিলোঁ, কোন বলৰাম? লক্ষীদাসী, হাঁহি হাঁহি ক'লে, অকল লক্ষীদাসীয়ে নহয়, তেওঁ আছে, আৰু আছে, নিজে গৈ চাব লাগিব, যাবতো। বলৰামৰ মুখলৈ চাই নেযাওঁ বুলি ক'ব নোৱাৰিলোঁ। প্ৰাক চন্দ্ৰোদয় মুহূৰ্তত প্ৰদোষ কালৰ দৰে পাতল অন্ধকাৰে ছাটি পেলাইছেহি। চাওঁতে চাওঁতে যমুনা কালিন্দী হ'ল, দুৰ্গৰ গাঢ় ছায়া ঢৌৰ লগে লগে কঁপি উঠিল। সংগমৰ কোন ভূমিত অস্থায়ী টাৱাৰটি চহৰৰ পানীতক্কৰ দৰে দেখা গৈছে। ৰাজকীয় অতিথিসকলৰ কাৰণে সেইটো বনোৱা হৈছে, সাধাৰণৰ তাত আৰোহণত চাৰি অনা দৰ্শনী লাগে। টাৱাৰৰ কাষেৰে ভিৰ ঠেলি বলৰামৰ লগে লগে আগবাঢ়ি গ'লোঁ। বলৰাম মূৰ লগে লগে গৈ আছে, মূৰ আঁঠুত মাজে মাজে তেওঁৰ মূৰ লাগি গৈছে। মোৰ কেনে ভাগ্য, জন্ম বিকলাংগ সংগী মূৰ, দেখা পোৱা নাই তেওঁৰ মুখ, ঘূৰি চালেও দেখা নাপাওঁ, তেওঁ মোৰ লগত চুচৰি চুচৰি গৈ আছে। দুই এটা পোহৰ জ্বলিব ধৰিছে, আজি বহুত ভিৰ, দোকানবোৰ সম্ভাৰেৰে পৰিপূৰ্ণ, স্তূপাকাৰ বেলুৱাৰী চুৰি লৈ চুৰিয়ালিৰ ঢল ইফালে সিফালে বহিছে। পোহৰ পৰি ৰামধেনুৰ পোহৰ হৈছে, দোকানক ঘেৰি বিভিন্ন নাৰী, তেওঁলোকৰ গুলমালে ৰং বেছি কৰি তুলিছে, এই দেশৰ নিয়ম। এনে উৎসৱ আনন্দত লাখপতিৰ গৃহিণীৰ পৰা দৰিদ্ৰ গৃহিণীয়েও বহুবোৰ কাঁচৰ চুৰি পিন্ধে। আজমগড়ৰ কুমাৰসকল নানা কাৰুকাৰ্যপূৰ্ণ মাটিৰ বস্তু লৈ বহিছে। চিগাৰেট খোৱা মানুহৰ মন ভুলোৱা ছাইদানীৰ পৰা অহা মৰু মৰু ভাৱৰ ভাঙৰ চিলিম লৈ ফুলদানি টিপটৰো অভাৱ নাই। এইবোৰ চাবলৈ মন যায়, বলৰামক এৰি যাবৰ মন যোৱা নাই। তাতে ৰাতিৰ ভিৰ, বলৰামক কোনোবাই মাৰি থৈ গ'লেও তেওঁৰ কৰিবৰ একো নাই। লগত যেতিয়া আছোঁ তেওঁকতো এৰি যাব নোৱাৰোঁ, কিন্তু আচৰিত, হাতত ভৰ দি গৈ আছে, কিন্তু কণ্ঠৰ গুণগণনি হ'লে কমা নাই। বলৰামে মাতিলে, ঠাকুৰ, ক'লোঁ, বলৰাম, এই নামটো জানো বাদ দিব নোৱাৰি। বলৰামে ক'লে, মনে যি ইচ্ছা কৰে, মই জানো, মাতো, এয়া আপোনাৰ নাম নহয়, প্ৰাণে এই নামেৰে আপোনাক মাতিলে, তেনেহ'লে এই নামেৰে বলৰামে মাতক। ক'লোঁ, কি কৈছিলা? বলৰামে ক'লে, কৈছিলোঁ, মোৰ ঠাকুৰৰ মুখখন ইমান শুকান কিয়, এইকেইদিনত চেহেৰাও ক্ষীণাইছে, কষ্ট হৈছে। যিজনৰ ইমান কষ্টৰ জীৱন যাত্ৰা, তেওঁ মোক সুধিছে কষ্টত আছোঁ নে নাই, কিন্তু বলৰামৰ মন প্ৰাণ সম্পৰ্কে মোৰ সংশয়ৰ অৱকাশ নাছিল। এই সংসাৰত কিছুমান চকু আছে, সেইসকলক ফাঁকি দিব পৰা নাযায়, তেওঁলোকৰ এক অদৃশ্য অনুবীক্ষণ যন্ত্ৰই প্ৰতিটি বিন্দু খুটিয়াই চাই বলৰামে ঠিক দেখিছে। সংসাৰ বিৱৰ্জিত পংগু মানুহ এজনে সংসাৰৰ আচল কথাবোৰ দেখিছোঁ ঠিক জানে। ক'লোঁ, মেলাৰ কথাটো ঘূৰি ফুৰোঁতে দিন যায় সেইকাৰণে। হঠাতে বলৰামে ক'লে, তাতেই আকৌ অকলে অকলে, নহয় জানো, কোনোবা এজন লগত থাকিলে চকুৱে ৰাখিব পাৰিলেহেঁতেন, বেমাৰ হ'লে যে বৰ বিপদ হ'ব, ঠাকুৰ, সাৱধানে থাকিব, কৈ তেওঁ ঘূৰি দুকাষৰ তম্বুৰ মাজৰ সৰু পথ ধৰিলে। কাষলৈ আহিল খোল কৰতালৰ শব্দ, বলৰাম ৰ'ল, ময়ো ৰ'লোঁ, তম্বুৰ কাষত কোনোবা এজন থিয় হৈ আছিল। অদূৰত থকা হেজাক লাইটৰ পোহৰ আহি মুখত পৰিছেহি সেই মূৰ্তি মাইকী মানুহৰ। বলৰামে তেওঁক কিবা ক'বলৈ খোজোঁতেই মুহূৰ্ততে তেওঁ ভিতৰলৈ সোমাই গ'ল। বলৰামে ডিঙিৰ স্বৰবৰহে মাতিলে, কাক ধৰি লৈ আহিছোঁ চোৱাহি? তাৰপিছত মোক ক'লে, মোৰ ওপৰত খং কৰিছে, আপোনাক চিনিব পৰা নাই, কৈয়ে বলৰাম হাঁহি হাঁহি গান গাবলৈ ধৰিলে। বুজিলোঁ, সেইজনী লক্ষীদাসী, নিশ্চয় বৰ খং কৰিছে, কিন্তু মধ্যবয়সী লক্ষীদাসীৰ চকুটো এনেকুৱা অগ্নিবৰ্ষণ হয়? সুধিব খুজিছিলোঁ, ইমান খং কিয়? তাৰ আগতেই লক্ষীদাসী আহি উপস্থিত। 40 বছৰীয়া মানুহজনীৰ লাজ, বিস্ময় আৰু আনন্দত ভৰি উঠিল তেওঁৰ চকু দুটি, কিন্তু হাঁহিবগৈ ঠাণ্ডাত ফটা ওঠ বেচেৰীৰ খোল নাখালে। ওচৰলৈ আহি ক'লে, ঠাকুৰ, আহক আহক, মনত পৰিছে। বলৰামে ক'লে, কি মনত পৰিছে? মনত পেলাব লাগে, ধ্যান কৰি ধৰি আনিব লাগে। কিন্তু লক্ষীদাসীয়ে ঘূৰিয়েই নাচালে, হাতযোৰকৈ ক'লে, ভিতৰলৈ আহক, অলপ বহিব লাগিব, এতিয়াই এৰি নিদিওঁ। বলৰামে ক'লে, আহক ঠাকুৰ। ভিতৰত শতৰঞ্জী পতা আছিল, ঘৰৰ ভিতৰত ৰাধাকৃষ্ণৰ দীৰ্ঘ যুগল মূৰ্তি, সন্মুখত নামাৱলীধাৰী কিছুমান মানুহে খোল কৰতাল লৈ ডুলি ডুলি নাম গোৱাত ব্যস্ত। এজনে ভাবাবেগত থিয় হৈ হাত নোচোৱাই আছে, বিজুলী পোহৰ নাই, এটা মাত্ৰ হেজাক লাইট জ্বলি আছে। এইখনেই হ'ল শ্ৰী নন্দগোপাল মাধৱাচাৰ্যৰ আশ্ৰম, সম্ভৱত এই তম্বু আৰু ঘৰবিলাক এই আশ্ৰমৰ শিষ্যসকলৰ। মোক দেখা পাই পৰিৱেশৰ সুৰৰ বেসুৰা হ'ল, বেশভূষাৰ মিল নাই, বোধহয় মোৰ চেহেৰাও আশ্ৰমৰ লগত মিল খোৱা নাছিল। নিতান্ত নিৰীহ মুখবোৰ দাঙি কৌতূহলেৰে মোলৈ চালে। এলাহাবাদ ষ্টেচনত এওঁলোকৰে কেইজনমানক
লক্ষ্মী ৰাখীৰ লগত দেখা পাইছিলোঁ। তেওঁলোকৰ চকুৱে মুখে সদায় গ্ৰাম্য দৰিদ্ৰ বৈষ্ণৱ চাপ। বুজিলোঁ মোৰ দৰে মানুহ এনেকুৱা আড়ম্বৰহীন আশ্ৰমলৈ নাহে। ইমান দিনে অহাও নাছিল, সম্ভৱতঃ চকুত নপৰে। মোৰো চকুত পৰাৰ কথা নহয়, বলৰামে টানি লৈ আহিল। কাষেদি এটা জুপুৰিৰ ভিতৰলৈ সোমাই গ'লোঁ। লক্ষ্মীয়ে আসন পাতি দি ক'লে, বহক। ক'লোঁ, পলম হৈ যাব। বলৰামে হাঁহি ক'লে, পলমকৈ আহিছে, হেঁপাহ নপলোৱালৈ আপোনাক এৰি নিদিওঁ। কৈ লক্ষ্মীৰ ফালে চাই ক'লে, ঠাকুৰান, ঠাকুৰৰ মুখখন বৰ শুকান শুকান লাগিছে, ৰাধা মাধৱৰ অলপ প্ৰসাদ। মই লগে লগে বাধা দি ক'লোঁ, নাই নালাগে। বলৰামে ক'লে, নালাগে কি, একোৱেই ৰৈ নাথাকে, বুকুত হাত দি চাওক, সেয়াও ৰৈ নাথাকে, ইচ্ছা কৰিলে যেন সেয়া বন্ধ কৰি ৰাখিব পাৰে, যিমান সময় চলি থাকে থাকিবলৈ দিয়ক ঠাকুৰ। জানো বলৰামৰ লগত কথাত নোৱাৰোঁ, অকল কথাই নহয়, কথাৰ লগতে আছিল তেওঁৰ সেই নিৰন্তৰ হাঁহি, সেই হাঁহি যেন ব্যাখ্যাহীন আনন্দৰ প্ৰকাশ। সেইফালে চালে মুখ মুগ্ধতাত স্তব্ধ হ'ব লাগে। বলৰামে তেতিয়া চকু মুদি তেওঁৰ আজন্ম সংগী গান গাই আছে। উভতি চাই দেখোঁ লক্ষ্মী দাসী, হাতত দুটি পিতলৰ ঘটি, কিন্তু তেওঁ নিথৰ বিহবল। তেওঁৰ সেই কলা চকু দুটি মেলি সকলো পাহৰি বলৰামৰ ফালে চাই আছে, যেন গানৰ সুৰৰ মাজত ডুব দিছে, একাত্ম হৈছে গানত। অকল গানত নহয়, ৰূপতো অন্ধ হৈছে। মই এজন মানুহ লক্ষ্মী দাসীৰ চকুতেই নপৰিল, একে আচৰিত দৃষ্টিৰে মূল গায়নৰ ফালে চাই আছে। গুণগুণনি বন্ধ বলৰামে চকু মেলি চালে। বলৰামৰ চকুত পৰাত তেওঁ দৃষ্টি আঁতৰাই নিলে। এটি হুমুনিয়াকাৰী ঘটি দুটা আমাৰ সন্মুখত থলে, তাৰপিছত দুখন শালপাত থলেহি। শালপাতৰ ওপৰত খিচুৰি, বেঙেনা ভজা, বন্ধাকবিৰ তৰকাৰী দিয়া আছে। বলৰামকো তাকেই দিছে। বলৰামে ক'লে, ঠাকুৰৰ লগত মোকো দিলা। বলৰামৰ কথা শুনিলে কাণত লাগে, নেজানো কি দি বলৰামৰ মন পাইছোঁ, এডাল চিগাৰেটৰ বাহিৰেতো একোৱেই দিয়া নাছিলোঁ। লক্ষ্মী দেখি ক'লে, আপোনালোকে খাওক ঠাকুৰ, বুলি কৈ লক্ষ্মীয়ে বেকাকৈ বলৰামৰ ফালে চালে। খাই থাকোঁতে ভাবিলোঁ, বলৰামক মই যে হিংসা কৰিম এই কথা বিশ্বৰ কোনোৱে বিশ্বাস নকৰে, কিন্তু এ সঁচা, ভবাও নাছিলোঁ। বলৰামৰ জীৱনৰ চৌদিশে এনে নিৰাপত্তাৰ এটি সুৰক্ষিত বেৰ আছে বুলি। তেওঁৰ খোৱা পিন্ধাত বিহাৰত কোনো সযত্ন হাতৰ স্পৰ্শ যে থাকিব পাৰে, এই কথা মনলৈ অহা নাছিল বলৰামক যেতিয়া প্ৰথমে দেখা পাইছিলোঁ। ভাবিছিলোঁ পথৰ ভিখাৰী, তাৰপিছত আখৰাৰ মূল গায়ন, আৰু আজি এক শাৰীত বহি আহাৰ খাবলৈ বহিছোঁ। মোৰ ঢাক খাই থকা চকুৰ আগত বিস্মিত মুক্ত প্ৰাংগণ কোনে খুলি দিলে বুজিব নোৱাৰিলোঁ, লক্ষ্মী দাসী নে বলৰামে। হৃদয় আৱেগ, ভক্তি আৰু গানৰ পৰিচয় পাইছিলোঁ বলৰামৰ কথা আৰু গানত। সেয়া এটি দিশ আৰু অন্য দিশত দেখুৱাই দিলে তেওঁ লক্ষ্মী দাসীয়ে। হঠাতে লক্ষ্মী দেখিয়ে মাতিলে, ঠাকুৰ। চাই দেখোঁ তেওঁৰ চকুত পানী। আচৰিত হৈ সুধিলোঁ, কি কৈছা? উত্তৰ দিলে, আপত্তি আছে, বিচাৰ কৰিব লাগিব। বিচাৰ? এনেকুৱা দায়িত্বটো মোক কোনোৱে কেতিয়াও দিয়া নাছিল। হঠাতে দেখিলোঁ যে বলৰামৰ হাঁহিয়ে বাধা মানিব খোজা নাই। তেওঁ ক'লে, আহা এৰা, বিচাৰ কৰিব লাগিব, দুইজনে এখেতৰ ওচৰত বিচাৰ বিচাৰোঁ। কৈ বলৰামে হাঁহিবলৈ ধৰিলে। গোটেই দিনৰ পিছত পেটত আহাৰ পৰি শৰীৰ অলপ ঠন ধৰি উঠিল। লক্ষ্মী দেখিয়ে ক'লে, মানুহজনটো দেখিছেই, আৰু এই মেলা, মেলাটো নহয় নগৰৰ পথ, হাজাৰ হাজাৰ মানুহ, হাতী, ঘোঁৰাৰ বিৰাম নাই, অথচ কথা নাই, বতৰা নাই, একো নোকোৱা নেমেৰাকৈ যেতিয়াই তেতিয়াই বাহিৰলৈ ওলাই যায়, ক'ত গৈ বহি থাকে? কিবা এটা বিপদ আপদ হ'লে মই ক'লৈ যাম কওকচোন, কৈ চকু পানীৰে মোলৈ চালে। এতিয়াহে বুজিলোঁ লক্ষ্মী দাসীৰ অভিমানৰ কাৰণ, সঁচাকৈ বিকলাংগ বলৰাম, বাহিৰৰ ভিতৰত সকলো সময়তে তেওঁৰ প্ৰাণ সংশয়। বলৰামে হাঁহি হাঁহি ক'লে, অনুমতি দিয়ক, এইবাৰ এই নিধমে উত্তৰ দিওঁ। কৈ লক্ষ্মীৰ ফালে এবাৰ চাই ক'লে, ঠাকুৰ, জন্মতে মই খুৰা, ইয়ালৈ লক্ষ্মী দেখিয়ে মোক আনিব খোজা নাছিল, জোৰ কৰি আহিছোঁ, কিন্তু ইয়ালৈ আহি মই যে থিৰ হৈ থাকিব পৰা নাই, মোৰ শৰীৰ ভঙা কিন্তু মন যে নামানে, কোনে মোক আহ্বান কৰিলে মই নেজানো, আহিলোঁ যেতিয়া ইয়াত পৰি থাকোঁ কেনেকৈ, ঠাকুৰ মই যে খুৰা, এনেভাৱে কেতিয়াও বুজা নাছিলোঁ। আজি যেতিয়া বাৰে বাৰে দৌৰিবৰ কাৰণে ছটফটাই আছোঁ, পাখি যেতিয়া মেলিব খুজিছোঁ, তেতিয়া দেখোঁ যে এই পাখিৰে উৰিব নোৱাৰোঁ, আহিলোঁ যেতিয়া যিখিনি পাৰোঁ। লক্ষ্মী দাসীয়ে মোৰ ফালে চাই ক'লে, যদি কিবা এটা বিপদ আপদ হয়? উত্তৰত বলৰামে ক'লে, অমংগলৰ কথা চিন্তা কৰিব নালাগে, সংসাৰত সকলো আছে বুলিয়েই জানো কোনোবা বহি থাকে। লক্ষ্মী দাসীয়ে ক'লে, কিবা যদি হয় আমাৰ এই পৰিৱেশ যে অন্ধকাৰ হ'ব, ৰাধা মাধৱৰতো আন কাৰো গানতেই সন্তুষ্ট নহয়। ৰাধা মাধৱৰ অনুভূতি সম্পৰ্কে মোৰ নিতান্ত ব্যৱহাৰিক মন চৈতন্যহীন,
ভাব হল যদি বলরামৰ বিপদ হয় এই ঠাইত অন্ধকাৰ নামি আহিব। তেওঁৰ গান নুশুনিলে কোনো এক হৃদয়ৰ ৰাম মাধৱে চিৰদিনৰ কাৰণে দুৱাৰ বন্ধ কৰিব। বলৰামে ক'লে, লক্ষী ৰাখি বাহিৰত কিমান মানুহ, সন্মুখত যমুনা কেনেহৈ বৈ আছে, তাত তেওঁ কাণ পাতি ৰৈ আছে। মই যে আচলজনক গান শুনাব খোজোঁ, কৈয়ে আকৌ বলৰামে গান আৰম্ভ কৰি দিলে। লক্ষী ৰাখীৰ মুখৰ কথা নাইকিয়া হ'ল, দুয়োটা চকু মেলি বলৰামৰ ফালে চাই থাকিল। ক'ত গ'ল অভিযোগ বিচাৰ, ইয়াৰ কাৰণেই বোধহয় বিচাৰ, এইখন পালে বোধহয় বিচৰাৰ প্ৰয়োজন নাই। কিন্তু মন আচৰিত হ'ল, এই বিকলাংগ মূল গায়নে যে এনেভাৱে এটি নাৰী হৃদয় আগুৰি আছে সেয়া নেদেখিলে বিশ্বাস কৰা নাযাব। বুজিলোঁ, এই সংসাৰত হৃদয়ৰ ৰীতি বিপৰীত পথেৰেও মাজে সময়ে ধাবিত হয়। লক্ষী ৰাখীৰ ধ্যান বলৰামে ভাঙিলে, ক'লে, ক'তা তুমি যে ঠাকুৰক কিবা ক'ব খুজিছিলা, ধৰি লৈ আহিলোঁ, এবাৰ চাই লোৱা কাক ঠাকুৰ বুলি কৈছোঁ। কৈ মোক ক'লে, এই গানটো সেই আটাউল বাউলৰ ঠাকুৰ। লক্ষী ৰাখীয়ে ক'লে, ঠাকুৰ আপোনাৰ সেই কলিকতাৰ ৰবি বাউলৰ গান এটা শুনাব লাগিব। মন চমকি উঠিল, আকৌ সেই কথা, বলৰামৰ গান শুনি এক নিঃশব্দ সুৰ তৰংগ মোৰ মনত বাজি, মোৰ বুকুত, মোৰ তেজৰ ধাৰাত বাজি আছিল। নেজানো কোন আটাউল, কিন্তু তেওঁ যে সুৰৰ ৰজা সন্দেহ নাই। সেইবুলি ৰবীন্দ্ৰনাথক সেই দললৈ অনাত মোৰ সংকীৰ্ণ মনে বাৰে বাৰে বাধা দিলে, বাধা পালে। তথাপিও শিল্পাচাৰ্য নন্দলাল বসু অংকিত সেই ৰবি বাউলৰ একতাৰা বজোৱা মূৰ্তি বাৰে বাৰে মোৰ চকুৰ আগত ভাঁহি উঠিল। ক'লোঁ, তেওঁৰ বহু গান আছে, কোন গান যে বাউলৰ সেয়া ঠিক নাজানো, তাৰোপৰি মইতো গান গাব নাজানো। বলৰামে ক'লে, আমি নেমানো ঠাকুৰ, চল চল সুখে চলো, হাসি হাসো তোমাই চিনি গো চিনি। তেওঁৰ এটা গান শুনক, যিজনে কয় কবে তুমি আসবে কইলে ৰইব না বৈছে, তেওঁৰ গান নুশুনিলে মোৰ আমঘাটালৈ উভতি যোৱা মিছা হ'ব ঠাকুৰ। ধন্য কথা বলৰামৰ, ধন্য তেওঁৰ স্মৃতিশক্তি, এবাৰ কৈছিলোঁ ঠিক মনত ৰাখিছে। তথাপিও এই বলৰাম যেন সুৰৰ নদী, আজি মই তেওঁৰ সেই সুৰ নিজৰাত ডুব দিছোঁ। মুখত যিয়েই নকওঁ কিয় মোৰ সকলো লাজ আৰু অক্ষমতাৰ সংকোচ ধুই পেলাইছে। সুৰ আৰু কথা আপোনা আপুনি মনলৈ ভাঁহি আহিল। সকলো বাউল গান নাজানো, তথাপিও লগাই দিলোঁ। মোৰ জীৱন, সমাজ আৰু পৰিৱেশ পাহৰি এক নতুন সংসাৰত জোৱাৰ তুলিলোঁ, মই গান গালোঁ। বলৰামে প্ৰায় জাপ মাৰি মোৰ ওচৰ পালেহি, ঠাকুৰ ফাকিৰি পলাব খুজিছিল। লক্ষী ৰাখীৰ চকুতো পানী, মোৰ বিস্ময়ৰ অৱকাশ নাছিল। উচ্চাৰণত গ্ৰাম্য দুখ, তথাপিও ৰবীন্দ্ৰনাথৰ গান যে এই গ্ৰাম্য অশিক্ষিত মানুহবোৰৰ মনত এনেভাৱে উটুৱাই দিব সেয়া কোনোদিনাখনেই ভবা নাছিলোঁ। ভাবিছিলোঁ তেওঁ অকল আমালো কৰেই, আমাৰ ৰংগমঞ্চৰ চেপি থোৱা দুৰ্বল কণ্ঠৰ ভোৰ ভূৰাই থকাসকলৰ। মই ক'লোঁ, বলৰাম মই এতিয়া যাওঁগৈ, আন এদিনাখন আহিম। বলৰামে ক'লে, ভাল ঠাকুৰ, আপোনাক ধৰি নেৰাখোঁ, কৈ মোৰ লগত ওলাই আহিল। ক'লোঁ, তুমি লগত আহিব নালাগে, মই অকলেই যাব পাৰিম। ক'লে, নিজেতো যাব নোৱাৰে, মই লৈ যাব লাগিব। ক'লোঁ, ক'তহে? মোৰ কথাৰ উত্তৰ নিদি লক্ষী ৰাখীৰ ফালে চাই হাঁহিলে, লক্ষী দাসীও হাঁহিলে। তাৰপিছত ক'লে, ব'লক লৈ যাওঁ। মোক সদায় সোধে তেওঁ ক'ত, উত্তৰ দিব পৰা নাছিলোঁ, আজি উত্তৰ দি আহিম। লক্ষী আগুৱাই আহি ক'লে, ঠাকুৰ যিমান দিন ইয়াত থাকে সদায় এবাৰ যেন দেখা দিয়েহি। ক'লোঁ, চেষ্টা কৰিম। তম্বুৰ বাহিৰলৈ আহি দেখিলোঁ গোটেই মেলাখন জোনৰ পোহৰত উদ্ভাসিত হৈ উঠিছে, আকাশত পূৰ্ণিমাৰ জোন। ক'লোঁ, বলৰাম এতিয়া আন কোনো ঠাইলৈ নাযাওঁ? বলৰামে ক'লে, নহয় ঠাকুৰ, এবাৰ নগ'লে যে নহ'ব। সুধিলোঁ, তাত কোন আছে, তালৈ গ'লে কি দেখিব? লক্ষী দেখি পিছে পিছে আহি এখন কম্বল বলৰামৰ সৰ্বাংগত মেৰুৱাই দিলেহি। মোক এবাৰ মিনতি কৰি আঁতৰি গ'লগৈ, যাব লগা হ'ল। বুজিলোঁ, নগ'লে বলৰামৰ পৰাজয়, নেজানো তেওঁ আকৌ ক'ত কি কৈ থৈছে। তেওঁ দুৰ্গৰ প্ৰাচীৰৰ কাষে আহে আগবাঢ়ি গ'ল, শাৰী শাৰী তম্বু জোনৰ পোহৰত দেখিলোঁ নানা ধৰণৰ নিচান তম্বুবোৰৰ ওপৰত উৰিছে। এইফালে দোকান পোহাৰ কম, সেইকাৰণে ভিৰো কম। গছ এডালৰ তলত থকা তম্বু এটিৰ ওচৰ পালোহি। তম্বুৰ সন্মুখত কিছু ঠায়া গুৰি মূৰৰ ওপৰত চামিয়েনাৰ দৰে ঢাকনি দিয়া আছে, চাওঁতেই চমকি উঠিলোঁ। লগে লগে এটি খিলখিলাই হঁহা হাঁহিয়ে ৰজনজনাই গ'ল। জুইৰ চৌকাৰ পোহৰত দেখিলোঁ শ্যামাৰ হাঁহিৰে ভৰা উজ্জ্বল মুখখন। চিচি, বলৰামে ক'লৈ লৈ আহিল? তেওঁক এই কথা ক'ব খুজিছিলোঁ। তাৰ আগতেই বলৰামে কপালত হাত লগাই শ্যামাক ক'লে, সদায় মোক কৈ থাক সাধু, তোমাৰ সেই বাবু ক'ত, এদিনাখন মাতি আনিবা, আজি ধৰি লৈ আহিলোঁ। ভাবিলোঁ উভতি যাওঁগৈ, জীৱনত এনেভাৱে কোনোদিনাখন লাজত পৰা নাছিলোঁ। কোনে জানিছিল বলৰামে মোক ইয়ালৈকে লৈ আহিব? লাজৰ লগতে খঙো উঠিছিল।
বলরামহঁতর হৃদয় আবেগ লোকলজ্জার কাষেদি না যায়, সংশয় সন্দেহ আর কষ্ট চকুর বাধাই নেমানে, কিন্তু মোকো জানো সেই বুলিয়ে ভাবিলে। চাকরণী পটিয়াই রুটি বেলি দিছিল, ভাজিছিল শ্যামাই, তেওঁর চকুত বিস্ময় আর হাঁহির আভাস। থিয় হয়ে আকো হাঁহিলে, সেই হাঁহি শুনেছিল পথে পথে, এক বন্দী বিহঙ্গর লৌহ পিঞ্জরাত শুনেছিল, আর এই দুর্গকোণর এই যমুনা তীরর জ্যোৎস্না ভরা পাতল কৌলে ঢাকি থাকা রাতি, এই রাতি যেন বন্ধ পানির নিস্তরঙ্গ পানি, তাত যেন হাঁহিত হঠাৎ বায়ু শিহরণের কম্পন লাগিল, দুঃখ আর যন্ত্রণা, এক নতুন হাঁহির বাধা নেউছি যেন অপরূপ অন্য কিহবাত ডুব দিব খুঁজিছে। শ্যামার ফালে চালু, সাজ পোশাকত ঠিকই আছে, সিল্কর শাড়ি পিঁধি রুটি শিকিবলে বহিছিল, উলর স্কার্ফ কান্ধরপা যেন ওলাই পড়ব খুঁজছে, লক্ষ্য করে দেখিল বক্র দৃষ্টিরে তীব্র অনুসন্ধিচ্ছুর ভাব, উঠর কোণার হাঁহি যে নিষ্ঠুর হব পারা নাই, বরং হঠাৎ লাজত উলওয়া হাঁহির তীব্রতাক সামান্যভাবে করুণ করে তুলিছে। কেঁচাখুণর অলঙ্কার তোর ডিঙি আর হাতত চিকমিকাই আছে, তেওঁর অপলক চকুর দৃষ্টি মোর উপর এনেভাবে নিবদ্ধ হয়ে আসিল যে মুখ উভতাই লোব পরা নাছিল। শ্যামাই খরধরক বহিবলে মুড়া এটা আগুয়াই দিয়ে বহিবলে কলে, পটিয়াই যেনেভাবে রাম নাম ললে অর্থ করলে বোধহয় এনেকা হব মরণ। হাঁহি বলরামেও বহিবলে কলে, বহিম, সংকোচ এটাও এড়াব পরা নাই। সুধিল বাকিবর কত? শ্যামাই কলে, বাকিবর কোন? কলো তোমার সতিনী স্বামী? ভোর কোসায় শ্যামাই কলে, তেওঁলোক না থাকলে বহিব পরা না যায় নাকি? এইবার শ্যামার কথাও বেকা হয়ে উঠিল, লগে লগে কোনো উত্তর মুখলৈ নাহিল, তেওঁর মুখলৈ চাওঁতেই মন আড়ষ্ট হয়ে উঠিল, তেওঁর মুখৰ পৰা হাঁহি যেন আঁতৰি যাওঁ যাওঁ কৰিছে, তীক্ষ্ণ দৃষ্টিৰে মোৰ যেন বুকুৰ ভিতৰলৈ চাব খুজিছে। কলো নবহিম কিয়? এনেই সুধিছিলোঁ। শ্যামাই কলে, তেনেহলে ইমান অভিমান কিয়? অভিমান নহয়, অভিমান মোৰ মনৰ সামাজিকতা, ভব্যতা, লোকলজ্জা, কিন্তু বুঝিলো সামাজিক আচরণবোৰ এই সময় বিবেকৰ বাবে বিসর্জন দি বহিব লাগিব। ভাবিছিলোঁ পথলৈ ওলাই আহিছিলোঁ, লাজ ঘৃণা ভয় থাকিব নালাগে, সেইবোৰ মনতে নেৰাখোঁ, কিন্তু মোৰ তেজত যে আছে এৰিম বুলিতো এৰিব পৰা নাযায়। তথাপিও ভাবিলোঁ শ্যামাৰ কথাত বহিবলৈ গৈ যদি কোনো বেদনাদায়ক অপমান লৈ উভতিব লাগে, মই অহাৰ পথৰ ধূলিত সেয়া পেলাই থৈ আহিম, যদি নোৱাৰোঁ তথাপিও জীৱনৰ পলসে এদিন সেয়া ঢাক খুৱাই পেলাব। বহিলোঁ, তথাপিও বিস্ময়ৰ লগতে এক অজানা বিচিত্ৰ অনুভূতিয়ে মনটো আগুৰি থাকিল, অজানা শ্যামাৰ হৃদয়ৰ গতি অজানা। তেওঁ খিলখিলাই হাঁহিলে, ঠাট্টা করিলে তেওঁক বুঝিব পাৰোঁ, কিন্তু বহিবলৈ দি যদি এনেকৈ মুখলৈ অপলক চকুৰে চাই থাকে, যদি তেওঁৰ মন গোপন লীলাখেলা মুখৰ ছায়াত খেলি থাকে, তেনেহ'লে বহি থাকোঁ কেনেকৈ? পটিয়াই দেহালতি ভাষাত বিদ্রুপ কৰি ক'লে, আৰু ৰুটি বনাব নালাগে নেকি? শ্যামাই এনেভাৱে তাইৰ চুলিত ধৰি টানি দিলে যে পটিয়াই তাক চম্ভালি ক'লে, ওহ, মৰিলোঁ, নিজৰ চুলিত ধৰি টানা, মোৰ কিয়? কৈ মোক এবাৰ চাই বলৰমৰ ফালে চাই হাঁহিলে। বুঝিলে অকল চাকৰণী নহয়, পটিয়া শ্যামাৰ বান্ধৱীও। পটিয়াৰ কথাত কিন্তু কাম হ'ল, শ্যামা মোৰ ওচৰত বহিলি। বলৰামৰ ডিঙিয়ে বাধা নেমানিলে, তেওঁ আপোন মনে গুণগুণাই গাবলৈ ধৰিলে, কত যে কথা আছিল মনৰ মাজত সেয়া আচল সময়ত নোলাই। বলৰামৰ কথা তেওঁলোকে নুবুজিলেও মইতো বুজি পাওঁ, বুজি পাই লাজ আৰু ত্ৰাসত চমকি উঠিলোঁ। এই পৰিস্থিতিৰ পৰা হাত সাৰিবলৈকে খৰধৰকৈ কথা ক'বলৈ মুখ দাঙিলোঁ, শ্যামায়ো মুখ তুলিলে, বোধহয় কিবা সুধিব খুজিছিল, ৰৈ গ'ল। এক মুহূর্ত মনে মনে থাকি শ্যামাই কলে, কি কৈছিলা? কব খুঁজিছিলোঁ, কিন্তু কি কথা কব খুঁজিছিলোঁ সেয়া নিজেই নাজানো। কলো, একো নহয়, তুমি কি কৈছিলা? শ্যামাই কলে, কৈছিলোঁ, ক'ত আছা, কোন আশ্রমত? উত্তর দিলোঁ। তাৰপিছত কেনে আছো, ক'ত ক'ত ঘূৰিলোঁ, ক'ত খাওঁ, সকলো সুধিলে, সুধিলে উত্তর পালে, আর মাঝে মাঝে নিঃশব্দে হাঁহিলে। কলে, তোমার সাধু খুঁজিছিলোঁ, তোমার লগত দেখা দেখি হয় নে নহয়, এনেকুৱা আচৰিত মানুহ তুমি? এয়া বোধহয় তেওঁর কৈফিয়ত, কিন্তু আচৰিত মানুহ কিয়? কলো, কিয়? তেওঁ কলে, কি জানো, ৰেলগাড়ীত সেইদিনাখন তোমাক খুব দুখ দিছিলোঁ নহয়। সুধিলোঁ, সেইকাৰণেই বোধহয় মাতিছা? কলে, যা। এনেভাৱে পটিয়া আৰু বলৰামে চাই আছিল আৰু নীৰৱে শুনি আছিল যে আৰু বহি থাকিব নোৱাৰিলোঁ, একে কোবে থিয় হৈ কলোঁ, যাওঁগৈ। শ্যামাই সুধিলে, কালিলৈ আহিবাতো? কিয়? সুধিবৰ ইচ্ছা আছিল, নোৱাৰিলোঁ, কিন্তু অহা যোৱা কথাটোত ইমান গুৰুত্ব কিয়? কলোঁ, পাৰোঁ যদি আহিম। কৈ বাহিৰলৈ ওলাই আহিলোঁ। বলৰামো আহিল, তেওঁৰ গুণগুণনি এতিয়াও বন্ধ হোৱা নাই। হেৰিকেনৰ পোহৰ ক'ৰবাত হেৰাই গ'ল, মাঘ মাহৰ পূৰ্ণিমাৰ পোহৰ গাত পৰিলহি। শ্যামাৰ মৃদু আহ্বান শুনা গ'ল, শুনা। উভতি চালোঁ, খয়েৰী ৰঙৰ চিল্কৰ শাৰীত জোনৰ পোহৰ পৰি জিলমিলাই উঠিল। ওচৰলৈ আহি ক'লে, সেইদিনাখন খং কৰিছিলা? সেইদিনা মানে এদিনেই, বিদায়ৰ মুহূৰ্তত হঠাতে সলনি হোৱা মুখত
তেওঁৰ সেই তিক্ত কথা। নজনাকৈ সেইদিনাখন তেওঁ তিক্ত বেদনাৰ বন্ধ দুৱাৰত শব্দ কৰিছিলোঁ, খং কৰিম কিয়, দুখটো মোৰেই। ক'লো, নাই খংটো কৰা নাই, সঁচাই সঁচা কৈছা। সংশয়াকুল হাঁহি তেওঁৰ মুখত, সংশয় কিয়, কিয় খং কৰা নাছিলোঁ, ইমানবোৰ কথা বুজাই ক'ব নোৱাৰোঁ, খং যে কৰা নাই কৰিব পৰা নাই সেই কথাটো জানো। ক'লো, মিছা কম কিয়, সঁচাকৈয়ে কৈছোঁ। এইবাৰ হাঁহিৰ লগত তেওঁৰ চকুত কৃতজ্ঞতাই দেখা দিলে, ক'লে, কালিলৈ আহিবা এই সময়ত। আকৌ চকুৱে চকুই পৰিল, হাঁহিৰ লগত এই বিষণ্ণ জোনৰ দৰে এক আৱেগৰ ভাৱ তেওঁৰ চকুত ফুটি উঠিল, কপালৰ ফুট তেওঁৰ তৃতীয় নয়নৰ দৰে কঁপিছে, অনুৰোধত মিনতিৰ সুৰ। উত্তৰ নিদিয়াকৈ আঁতৰি আহিলোঁ, পাহৰা নাই, লগত বলৰাম আছে, তথাপিও কথা কোৱা নাই। বাৰে বাৰে মন চমকিল, মানুহৰ মন, সেয়া যেন পথৰ কাষত ওলমাই থোৱা আইনা, লক্ষ্য চমক তাৰ বুকুত। শ্যামা চৈৰিণী নহয়, এটি ঘৰৰ এক বৃদ্ধৰ যুৱতী গৃহিণী, তেওঁৰ হৃদয়ত বহু বজ্ৰৰ অগ্নিস্ফুলিংগ চেপা খাই আছে। উৎসৱৰ ৰাতি সেয়া খোলা আকাশৰ বুকুত বহু ৰঙৰ পোহৰেৰে জ্বলি উঠিব খোজে, চকু আৰু মন ভৰি উঠিব খোজে, উৎসৱ গৃহ ৰচনা সকলোতে কৰিব খোজে, জীৱনৰ বিড়ম্বনাৰ অন্ধকাৰত। সেইকাৰণে এই সমাজৰ সকলো পৰিৱেশেই তেওঁৰ বাবে ভিন্ন আৰু বিচিত্ৰ। কিন্তু মোৰ পথত যদি অন্ধকাৰ নামি আহে, কোমল হৈ থকা পথত যদি বাৰে বাৰে ভৰি ৰৈ যায়। বলৰামে ক'লে, ঠাকুৰ মোৰ ওপৰত খং কৰিছে। ক'লো, নাই, তেনেহ'লে কথা এটি কওঁ। কোৱা। কম, তাৰ আগতে একাপ গৰম চাহ পালে ভাল হ'লহেঁতেন। বলৰামকে দেখিছোঁ ঠিক আছে, তেওঁলৈ চাওঁতেই চকুত পৰিল তেওঁৰ মুখত এমুকুৰা হাঁহি। এতিয়াও বহু ভিৰ, গাড়ী ঘোঁৰা আৰু মানুহৰ অবিৰাম অহা যোৱা চলি আছে, জোনৰ পোহৰ পাই যেন সকলো বলীয়া হৈ উঠিছে। দোকানৰ অভাৱ নাই, চাহ খাই খাই বলৰামে ক'লে, ঠাকুৰ গুৰু ধৰিছে। এয়া আকৌ কি কথা? ক'লো, গুৰু কিয় হে? বলৰামে ক'লে, গুৰু নহ'লে জানো হয় মই অন্যমনস্ক হৈ পৰিছিলোঁ। সুধিলোঁ, তুমি গুৰু লৈছাতো বলৰাম? ক'লে, লৈছোঁ, কিন্তু ঠাকুৰ গুৰুৰ সেৱা কৰি মোৰ মন নভৰে। সুধিলোঁ, কোন তোৰ সেই গুৰু? বলৰামে ক'লে, যিজনে নিজে কান্দি মোক কন্দুৱায়। কৈয়ে তেওঁ চকু মচিলে, চকুত তেওঁৰ পানী। ক'লে, ঠাকুৰ কালিলৈ আহিব, নক্কিদাসী আপোনাৰ কাৰণে ৰৈ থাকিব। গুচি আহিলোঁ। শেষ, বলৰামৰ চকু পানীত ডুব দিয়া মোৰ আজি শেষ হ'ল। বহু বহু মুখ মনত পৰিছে, এই লাখ লাখ মানুহৰ শোভাযাত্ৰাত আজি তেওঁলোক মিহলি হৈ একাকাৰ হৈ গৈছে। কিমান গুৰু পথ প্ৰান্তৰত, কুটীৰত, বস্তিত, ইমাৰতত, ঘৰত, অগণিত গুৰুক মোৰ নমস্কাৰ জনাওঁ, বাৰে বাৰে নমস্কাৰ জনাওঁ। একেবাৰে যে যোৱাৰ ইচ্ছা নাছিল সেয়া ক'ব নোৱাৰোঁ, কিন্তু পিছদিনাখন আবেলি যাব পৰা নাছিলোঁ, বহুতো চোৱাৰ বাকী আছিল। এতিয়া নুঘূৰিলে পুনৰ ঘূৰা আৰু নহ'ব, তথাপি ভাবিছিলোঁ আবেলি এপাক মাৰিম বুলি। সন্ধ্যাবেলা নাৱত যমুনাৰ আনটো পাৰৰ পৰা উভতি আহিছিলোঁ, হঠাতে মেঘে আকাশ ছাটি পেলালে, ঘনে ঘনে বিজুলী মাৰিব ধৰিলে, যমুনাৰ বুকুত ঢৌ উঠিল, নাও দুলিব ধৰিলে, বতাহ আহিল, অন্ধকাৰ ঘোৰ হৈ আহিল, ঘাটত নাও লগাৰ আগতেই বৰষুণ দিলে। পাৰলৈ যেতিয়া উঠি আহিলোঁ তেতিয়া সৰ্বাংগমূৰ তিতি গৈছে, এনেই উত্তৰ প্ৰদেশৰ মাঘৰ শীত, তাৰ উপৰি পানী, অসহ্য শীতত ভয়াৱহ অৱস্থা। চাৰিওফালে সকলো দৌৰিছে, মানুহ আৰু পশু সমানে আশ্ৰয়ৰ সন্ধানত দৌৰিছে, দোকান পোহাৰো বন্ধ হ'ব ধৰিছে। কোনোমতে আশ্ৰম পালোঁ। গোটেই ৰাতি বৰষুণ দিলে, ৰাতিপুৱা শুনিলোঁ কোনো এজন বৃদ্ধ সাধুৰ শীত আৰু বৰষুণত মৃত্যু হৈছে, হিমপ্ৰবাহৰ প্ৰথম চিকাৰ। তাৰপিছতেই অভিশাপৰ দৰে বালিচৰত ভীষণভাৱে হিমপ্ৰবাহ নামি আহিল, মেলা ভাঙিবলৈ আৰম্ভ কৰিলে। মুকলি আকাশৰ বুকুত যিবোৰ সাধুই বসতি কৰিছিল সেইসকলে ঘটি কম্বল লৈ নগৰৰ ফালে গুচি গ'ল, যিসকলৰ তম্বু ভাঙি পৰিছিল সেইসকলো ঘৰলৈ গুচি গ'ল। চাৰিওফালে পলোৱা পলোৱা চিঞৰ বাখৰ, মাত্ৰ গেঙনি আৰু যন্ত্ৰণাৰ চিঞৰ। ভগৱানৰ ওচৰত আবেদন নিবেদন, শীতৰ তাণ্ডৱ লীলাই চাৰিওফালে হুলস্থুল লগাই দিলে। জুই জুই লাগে, মানুহ পথলৈ নোলায়, মাত্ৰ কঁপি কঁপি উটবোৰ কাঠৰ বোজালৈ আহে। এলাহাবাদৰ কৰ্মবিহীন পুৰুষ তিৰোতা কোনোৱে বেকাৰ হৈ নাথাকিল, সকলোৱে খৰি বিচাৰি আনি বিক্ৰী কৰা আৰম্ভ কৰি দিলেহি। এবেলা নেখালেও কথা নাই, কিন্তু জুই হ'লে লাগিব, জুইলৈ কঢ়া কঢ়ি মৰামৰি। অৰ্থবান আশ্ৰমবিলাক ভালে আছে, তেওঁলোকৰ কাঠ জুই আৰু ভাল তম্বুৰ অভাৱ নাই, কিন্তু অধিকাংশই গাঁৱৰ পৰা কাঠ লৈ আহিছে। এটুকুৰা কাঠৰ কাৰণে তীৰ্থক্ষেত্ৰত কোলাহলৰ অন্ত নাই। আমাৰ আশ্ৰমৰ কাষতেই গোলমাল, তিনিদিন
ওলাব পৰা নাই, ইচ্ছা কৰাহেঁতেন ওলাব পৰা গ'লহেঁতেন। কিন্তু এই শীতত যামেই বা কলৈ, তাৰোপৰি তিতা অভাৰকোটটো শুকাওঁতে বা কিমান দিন লাগে। গোলমাল শুনি ওলাই আহিলোঁ, এজন সাধুক আগুৰি দুজন মানুহ, সাধুৰ হাতত দুডালমান কাঠ। কি ঘটনা? সাধুজনে বোলে মানুহজনৰ দোকানৰ পৰা কাঠ চুৰি কৰিছে। কিন্তু সাধু হ'লে কোনোমতে সৎ নাযায়, সাধুই ভয়ানক অভিশাপ বাক্য বৰ্ষণ কৰিছে। যেতিয়া একোতে নাযায় তেতিয়া মানুহ দুজনে সাধুক পিটিব ধৰিলে। সাধুই সেই পীৰণ পিঠি পাতি ল'লে, মাৰ খাব তথাপিও কাঠখিনি নিদিয়ে। এদিনাখন নগৰলৈ গ'লোঁ, ভৰদ্বাজ মুনিৰ আশ্ৰম দেখিলোঁ। আনন্দ ভৱন দেখি কৌতূহল পলাল। পোষ্ট অফিচলৈ যোৱাৰ সকাম আছিল, তালৈ গৈ এক বন্ধুৰ লগত দেখাদেখি হ'ল। এলাহাবাদ বিশ্ববিদ্যালয়ৰ অধ্যাপক বন্ধু, তেওঁক এই কাহিনীলৈ টানি নানো। এদিনাখন দুৰ্গৰ ভিতৰলৈ যোৱাৰ নিমন্ত্ৰণ পালোঁ। দুৰ্গৰ ভিতৰত সাধাৰণৰ প্ৰৱেশ নিষেধ। দুৰ্গৰ ভিতৰত গোলাপী ৰঙৰ আকবৰৰ সৌহৃদি দেৱালৰ মাজত অকলে যেন থিয় হৈ আছে। দুৱাৰ সদায় বন্ধ থাকে, কাৰণ তাত বোলে পাৰুদৰ স্তূপ আছে। তাত সাধাৰণ কৰ্মচাৰীৰ প্ৰৱেশ নিষিদ্ধ। মানুহৰ লগত যেনে অতীত সৌধৰ অদৃশ্য মানুহে আচৰিত হৈ দেৱালে দেৱালে চকু মেলি ৰ'ল। প্ৰৱেশদ্বাৰত কোনো দুৱাৰ নাই, কোনো দিনাখন নাছিল। মখমলৰ পৰ্দা আঁৰি থোৱা আছিল। সেই পৰ্দাৰ ফাকেদি সংগমৰ মুকলি বতাহ সোমাইছিল। বুঢ়ীয়াৰী কাছৰ হাৰুৰ শব্দ ৰুঞ্জুনকৈ বাজিছিল। এতিয়া খোলা দুৱাৰেদি বতাহ ভিতৰলৈ সোমাই পাক খাই খাই হেৰাই যায় আকবৰৰ দুৰ্গ দৰবাৰ। এদিনাখন ইয়াতে দৰবাৰ বহিছিল। এতিয়া পুৰণি ইমাৰত গোন্ধত বতাহ গধুৰ হৈ গৈছে। ওলাই আহিলোঁ। এই সৌধৰ পূবত দুই মহলা অট্টালিকাৰ পিছত জংঘল আৰু পুৰণি প্ৰাচীৰ। প্ৰাচীৰৰ তলত এই গংগা। দেখিলোঁ এঠাইত এডাল বিশাল বট, আচলতকৈ সুদ বেছি। বটৰ পৰা আৰু বহুতো গুৰি সৃষ্টি হৈছে। বটৰ তলত অন্ধকাৰ, তলত গোবৰেৰে সযত্নে মচি থোৱা হৈছে। লেখা আছে অক্ষয় পথ। এয়াই প্ৰাচীন আৰু প্ৰকৃত অক্ষয় পথ। দুৰ্গৰ আন অংশ পাতালপুৰীত বহু দেৱ দেৱীৰ লগত এডাল শাখাপত্ৰহীন বটৰ মোটা ডাল আছে। পাণ্ডাই ক'লে এইডালেই আচল অক্ষয় পথ। ইতিহাসে সেইবুলি নকয়, সেইডাল আচল অক্ষয় পথ নহয়, পাণ্ডাসকলৰ পইচা আদায় কৰাৰ সিদ্ধি পথ হয়তো হ'ব। শ্ৰী শিৱনাথ কাজু MLA গৱেষণা কৰি জনাইছে, অকলশৰে থকা বটডালে আচল অক্ষয় পথ। ইয়াৰ ওপৰত থিয় হ'লে গংগা যমুনাৰ সংগম দেখা যায়, মেলা আৰু তম্বুৰ সমুদ্ৰ। এদিনাখন এই গছৰ প্ৰায় সহস্ৰ সহস্ৰ হিন্দু জঁপিয়াই পৰি সংগমত প্ৰাণ দিছিল। তুলসীদাসৰ শ্ৰীৰামচৰিত মানসত আছে, সংগম সিংহাসন সুধি সুহা, সত্ৰ অক্ষয়বট মুনি মনমোহা, পূজহি মাধৱ পদ জল যাতা, পৰশি অক্ষয়বট হৰক্ষয়ী গাতা। হিউৱেন চাং আলবেৰুনি, আকবৰৰ সময়ৰ ইতিহাস লেখক আব্দুল কাদেৰ বাদায়ুনী সকলোৱে লিখি গৈছে। আৰু দূৰৈৰ সেই স্বৰ সংগমৰ তীৰভূমি, ক'ত কোন স্থানত মূৰত ৰাজমুকুট লৈ সম্ৰাট হৰ্ষবৰ্ধন বহিছিল, ক'ত বহিছিল তেওঁৰ পঞ্চবাৰ্ষিকী মহাসভা, য'ত যুদ্ধৰ উপকৰণৰ বাহিৰে সকলো দান ছাত্ৰ খুলি বিলাই দিয়া হৈছিল। কিন্তু আচৰিত, কুম্ভমেলাৰ ইতিহাস ক'তো নাই। মাত্ৰ লাখ লাখ নৰনাৰী যুগ যুগান্তৰ পৰা বলিয়াৰ দৰে ইয়ালৈ দৌৰি আহি জঁপিয়াই পৰিছে এই সংগমত। কোনো কোনোৱে কৈছে শংকৰাচাৰ্য এই মেলাৰ প্ৰতিষ্ঠাতা, কিমানখিনি সঁচা নেজানো। ইতিহাসে সাক্ষী দিয়ে শংকৰাচাৰ্যই তেওঁৰ প্ৰাচীৰ মঠ চাৰি ঠাইত কৰিছিল। শৃংগগিৰিত শৃংগগিৰি মঠ, দ্বাৰকাত শাৰদা মঠ, শ্ৰীক্ষেত্ৰত গোবৰ্ধন আৰু বদৰিকাশ্ৰম অঞ্চলত যোশী মঠ। প্ৰয়াগৰ উল্লেখো দেখা নাই। ইতিহাসৰ কথাই যেতিয়া আহিল, শংকৰাচাৰ্যৰ বিষয়ে আৰু অলপ কওঁ। সেই ইতিহাস কিছু পৰিমাণে ৰাজনীতিৰে ঘেৰা। 1100 বছৰৰ আগতে আৰব সাগৰৰ ঢৌৱে ঢৌৱে তেতিয়া ইছলাম ধৰ্ম প্ৰচাৰকসকলে ভাৰতৰ দক্ষিণ উপকূলত জঁপিয়াই পৰিছিল। ধৰ্ম প্ৰচাৰৰ নামত সেয়া ৰাজ্য দখলৰ বুদ্ধি বুলিয়েই ক'ব পৰা যায়। আৰু হিন্দু নিম্নবৰ্গৰ মানুহবোৰে তেতিয়া বৰ্ণ হিন্দুসকলৰ দ্বাৰা এনে ভয়াৱহভাৱে নিৰ্যাতিত যে তেওঁলোকে দলে দলে মুছলমান হ'বলৈ ধৰিলে। মন্দিৰত প্ৰৱেশাধিকাৰটো দূৰৰ কথা, ভগৱানকো মতাৰ অধিকাৰ নাই। ইছলাম ধৰ্ম উদাৰ মূৰ্তি ধৰি দেখা দিলে। ৰজা প্ৰজাই একেলগে বহি প্ৰাৰ্থনা কৰিলেও ভগৱান অসন্তুষ্ট নহয়। তেতিয়া শংকৰাচাৰ্যই ঘটনাৰ বুজ লৈ ধৰ্মক ভাঙি পুনৰ গঢ়ি তুলিলে। ইছলাম এক, হিন্দুৰ ভগৱানো এক। উৎপত্তি হ'ল শংকৰাচাৰ্যৰ কেৱলাদ্বৈতবাদ নিৰ্গুণ উপাসনা। এই ধৰ্মান্দোলনত তেতিয়া প্ৰগতিশীলতাৰ গোন্ধ আছিল, আজি মূল্যহীন। তথাপিও আজিৰ ভাৰততো অস্পৃশ্যতা বিৰোধী অভিযান কৰিবলগীয়া হয়।
সেই সময়তো হয়তো সহস্র সহস্র মানুহ কুম্ভমেলালৈ আহিছে, জঁপিয়াই পৰি প্ৰাণ দিছে, আজিও আহে, এতিয়াও আহে। মোৰ দৰে কিমান মানুহ আহিছে, কিমান মানুহে দেখিছে, তথাপিও ভাবোঁ সেইদিনাখনো জানো এনে বিচিত্ৰ মেলা বহিছিল, এনেকুৱা বিচিত্ৰ নৰনাৰী তেওঁলোকৰ হাঁহি আৰু বুকুৰ পানীলৈ আহিছিল, হয়তো আহিছিল। ইয়াতকৈও বিচিত্ৰতৰ মানুহ, বিচিত্ৰতৰ আছিল তেওঁলোকৰ হৃদয়লীলা। শুনিলোঁ পেৰেড গ্ৰাউণ্ডত জুই লাগিছে, যি জুই এতিয়াও মানুহৰ প্ৰাণ, সেই জুই ৰুদ্ৰমূৰ্তিত দেখা দিলে, ভয় হ'ল। পেৰেড গ্ৰাউণ্ডত বলৰাম থাকে, তাৰপিছত এদিনাখনো যোৱা নাছিলোঁ। জুই লগাৰ কথা শুনি খৰখেদাকৈ তালৈ গ'লোঁ, গৈ দেখিলোঁ বলৰামহঁতৰ তম্বু অক্ষত আছে। বলৰামে ক'লে, জানিছিলোঁ ঠাকুৰ আপুনি নহাকৈ থাকিব নোৱাৰে, ঠাকুৰ বুলি জানো এনেই কৈছোঁ। তাৰ পৰা তেওঁ সদায় আহি সুধি আছেহি, ক'তা সাধু, তোমাৰ বাবুজীটো নাহিল? মনে মনে কৈছিলোঁ, ৰ'বা ঠাকুৰাণী, সময় হ'লে নিজে নিজে আহিব। বুজিলোঁ শ্যামাৰ কথা কৈছে, অভদ্ৰতাতকৈ ডাঙৰ কথা শ্যামাৰ নিষ্পাপ হৃদয়লীলা, দুদিনৰ কাৰণ হ'লেও সুৰ তুলিব খুজিছে, তেওঁৰ সেই বন্ধুত্বৰ মৰ্যাদা দিব পৰা নাই সমাজবোধৰ কাৰণে। বলৰামে ক'লে, শুনিলোঁ আপুনি বোলে সদায় নগৰলৈ যায়গৈ, এদিনাখন আপোনাৰ আশ্ৰমলৈ আমি গৈছিলোঁ, গৈ শুনিলোঁ আপুনি নাই, আপোনাক কোনো একো কোৱা নাই? আচৰিত হ'লোঁ, হয়তো কালি ব্ৰজবলাই কিবা যেন কৈছিল, ভয়ানক ঠাণ্ডাৰ কাৰণে প্ৰহ্লাদে বিচনা লৈছিল, ব্ৰজবলাৰ মন বেয়া, তথাপিও যেনেবাৰ কৈছিল কোনোবাই তোমাক বিচাৰি আহিছিল, ভাবিছিলোঁ নগৰৰ কোনোবা, যেনেধৰণৰ নগৰত পৰিচয়ৰ উজান উঠিছে কোনোবা অহাটো আচৰিত নহয়। সুধিলোঁ, তুমি গৈছিলা? বলৰামে ক'লে, অকলে নহয়, তেওঁলোক চাৰিওজনো গৈছিল, মোক কৈছিল সাধু মোৰ সতিনী নগ'লে তোমাৰ বাবুজী নাহিব, ব'লা ঘূৰি আহোঁগৈ, আপোনাক লগ নাপালোঁ। স্তব্ধ হৈ ৰ'লোঁ। বলৰামে ক'লে, এবাৰ যাব? বলৰামৰ হাঁহিমুখত ব্যাকুল প্ৰশ্ন। ক'লোঁ, বলৰাম যোৱা নহ'ব। উভতাৰ পথত লক্ষ্মীদাসী ওলাই আহিল, ক'লে, ঠাকুৰ আপুনি তেওঁক বাধা দি যাওক যেন অকলে অকলে বাহিৰলৈ ওলাই নাযায়, আকৌ মেলাত মানুহ বাঢ়িছে, কালি ক'ৰবাৰ ভৰিৰ তলত পৰি মূৰত আঘাতো পাইছে, আপুনি অলপ কওক, আপোনাৰ কথা শুনিব। মই ক'লে, কয় লক্ষ্মীদাসী, মনে যে নামানে, আখৰা ভোগ পূজা থৈ তুমি মোৰ লগত আহা, যদি কওঁ কলৈ, কয় যলৈকে মন এটানে মন যায়। লক্ষ্মীদাসী কান্দি উঠিল। বলৰামে ক'লে, লক্ষ্মীদাসী তোমাৰ ওচৰতে এইটো পাঠ লৈছিলোঁ, বহি থকাৰ সময় নাই, বৃন্দাবনৰ বাহিৰে যে মোক বাৰে বাৰে মাতিছে, তথাপিও ক'লোঁ, বলৰাম সাৱধানে থাকিবা, এইভাৱে জীৱন নষ্ট নকৰিবা। সঁচাকৈয়ে মানুহৰ সমাগম বেছি হ'বলৈ ধৰিলে, মাজতে ভাঙন ধৰিছিল, উভতি যোৱাৰ জোৱাৰ উঠিছিল, কিন্তু দ্বিগুণতকৈ অহাৰ জোৱাৰ উঠিছে, ঠাণ্ডা কমিছে, হিমপ্ৰবাহ লাহে লাহে কমিব ধৰিছে, আকৌ ৰ'দ উঠিব ধৰিছে, প্ৰত্যেক দিনে নতুন নতুন সাধুবাহিনী, হাতী, ঘোঁৰা আৰু নিচানৰ শোভাযাত্ৰালৈ দূৰ দূৰান্তৰ পৰা আহিব ধৰিছে। এই প্ৰথম দেখিলোঁ উলংগ সন্যাসী উন্মুক্ত কৃপাণ হাতত লৈ আহিছে, অসহায় সাধুসকলৰ ৰক্ষাৰ কাৰণে 1400 শকত বালানন্দজী সাধু সংৰক্ষণী সশস্ত্ৰ সাধু সেনাবাহিনী তৈয়াৰ কৰিছিল, আনকি এওঁলোকে বহু সময়ত ৰাষ্ট্ৰৰ যুদ্ধতো অংশগ্ৰহণ কৰিছিল। সাধু আৰু মানুহৰ ভিৰত মেলা আকৌ জমি উঠিল, সন্মুখত অমাৱস্যা, মৌনী অমাৱস্যা, সেইদিনাখন পূৰ্ণ কুম্ভ স্নান। এদিনাখন ৰাতি পাছকোফালে ক'লে, তুমি সকলো কথা লিখিবা, ইয়াৰ সকলো কথা। ক'লোঁ, যদি লিখোঁ মোৰ কথাও লিখিবা? লক্ষ্য কৰি দেখিলোঁ পাছুগোপালৰ চকুত সেই বলিয়ালিৰ ছায়া। ক'লোঁ, লিখিব পাৰোঁ, কোনো নাছিল, তথাপিও চাৰিওফালে এবাৰ চাই ক'লে, তেনেহ'লে লিখা, মই কৈছোঁ সেইভাৱে নহয় কিন্তু, লিখা যদি, তেওঁ এবাৰ আহি কয়, দেউতা তুমি মোক ক্ষমা কৰা, তেনেহ'লে মই তেওঁক, কণ্ঠৰুদ্ধ হ'ল তেওঁৰ, মোৰ ওচৰৰ পৰা দপদপাই গুচি গ'ল, তেওঁ মানে তেওঁ ছোৱালী চিউলি, যি তাইৰ বাপেকক এৰি গৈছে নেজানো তাই ক'ত আছে, কিন্তু মই লিখিলে যদি তাই পাছুগোপালক আহি দেউতা বুলি মাতে তেতিয়াহ'লে লিখিম, নিশ্চয় লিখিম, লিখি দিম, চিউলি ক'ত তুমি ফুটি উঠিছা, ক'ৰ পৰা ইমান গোন্ধ পেলাইছা, ডাক্তৰ পাছুগোপাল পথে পথে বলিয়া হৈ ফুৰিছে, এবাৰ দেউতা বুলি মাতি তেওঁৰ বুকু ভৰাই দিয়াহি। মেলা পাগল হৈ উঠিল, যি মানুহৰ সমাগম দেখি ইমান দিনে আচৰিত হৈছিলোঁ, এইবাৰ তাতকৈ বহুগুণ বেছি, ভাব হ'ল মেলাত যেন আৰু মানুহ নধৰে। অমাৱস্যা ওচৰতে ৰাতিপুৱা বলৰাম আহি হাজিৰ, আহি ক'লে, ব'লক ঠাকুৰ। ক'লোঁ, ক'লৈকে? ক'লে, য'লৈকে যাব লাগে। বলৰামক দেখি আশ্ৰমৰ সকলো আচৰিত, শুনিলোঁ সকলোৱে কোৱা মেলা কৰিছে, ল'ৰাজনে কিবা ঔষধৰ সন্ধানত আছে, নহ'লে জানো এইবোৰ মানুহৰ লগত কিয়, ব্ৰজবলায়ো ভাবিবলৈ আৰম্ভ কৰিছে,
সুধিলোঁ কলৈ? তোমালোকৰ তম্বুলৈ? তেওঁ ক'লে নহয়, ফুৰিবলৈ। ওলাই আহিলোঁ। বলৰামে দক্ষিণলৈ যাবলৈ ধৰিলে, লৈ গ'ল য'ত গৃহবধূৰ লগত দেখা হৈছিল। বুজাত পলম নহ'ল কিয় বলৰামে টানি লৈ আহিছে। দূৰৈৰ পৰা দেখিলোঁ গংগাৰ পাৰত শ্যামা থিয় হৈ আছে, ভৰিৰ ওচৰত ভৰা কলহ আৰু কলহৰ মুখত তিতা কাপোৰ। বুজিলোঁ গা ধুই থিয় হৈ আছে, পিন্ধিছে ৰঙা শাৰী। জানো তেওঁ দেখা পাইছে, তথাপিও আনফালে মুখ ঘূৰাই আছে। আপোন আপুনি খোজ বন্ধ হৈ গ'ল। ক'লোঁ বলৰাম, তুমিতো আনন্দৰ বাহিৰে একো নাজানা, তেনেহ'লে পথৰ মাজত অনাহকত অনা সৃষ্টি কৰি এই নিৰানন্দক কিয় মাতি আনিছা? বলৰামে ক'লে, ঠাকুৰ সঁচাকৈ অনা সৃষ্টি, তেনেহ'লে চকুপানী জানো সঁচাকৈ অনা সৃষ্টি, আনন্দত চকুপানী পেলাই কিয়? ইয়াত সেই আনন্দ ক'ত? সেয়া হাঁহি এজনে আনন্দ সৃষ্টি কৰিব বিচাৰিছে, তেওঁক মই বাধা দিওঁ কেনেকৈ? যিজনে কান্দি কান্দি আনন্দ কৰিব খোজে তেওঁক উভতাই আনো কেনেকৈ? এই যমুনা পাৰত আপোনালোকে দেখা কৰক, কান্দি উভতি যাওক, মই তাকে চাওঁ, চাই উভতি যাম, সেয়াই মোৰ আনন্দ। পথত আগবঢ়া এইটো মজা, এই আনন্দখিনিয়েই লাভ। এয়া বোধহয় তোমাৰ গুৰুৰ শিক্ষা। হয়, কিন্তু তেওঁ কয় এইখিনি বোলে দুখ, যি দুখ মানুহৰ লগ্নেৰে। আমি আনন্দ আৰু দুখৰ সতে একেলগে থাকোঁ, কৈ হাঁহিলে। আগবাঢ়ি গ'লোঁ, শ্যামাই উভতি চালে। কিন্তু এয়া কি, ইমান দিনে অন্য শাড়ী পিন্ধি ৰঙীন হাঁহি হাঁহিছিল, আজি ৰঙা শাড়ী পিন্ধিছে, অৰ্চ মুখত নীল যমুনাৰ স্থিৰ আৰু গম্ভীৰ ছায়া, তিতা চুলি মেল খাই পৰিছে। বক্ৰ দৃষ্টিত তেওঁৰ অভিমান ভৰা তিৰস্কাৰ। মোলৈ চাই প্ৰথমে ক'লে, মিছলীয়া। এইখিনি কওঁতে তেওঁ প্ৰয়োজনতকৈ বেছ জোৰ দিব লগা হ'ল। বলৰামে ক'লে, ঠিক কপট বাক্যত ঠাকুৰ দেখিছোঁ খুব পাকৈত। নোহোৱাকৈ থাকিব নোৱাৰিলোঁ, শ্যামাৰ অভিযোগ মানিবলগীয়া হ'ল। ক'লোঁ, শুনিলোঁ এদিনাখন তোমালোকে বোলে আমাৰ আশ্ৰমলৈ গৈছিলা। মুহূৰ্ততে উঠ পেকাকৈ শ্যামাই ক'লে, তুমি পলাইছিলা। ভিৰু, কিয় পলাইছিলা? ক'লোঁ, পলোৱা নাছিলোঁ, জনা নাছিলোঁ যে তোমালোক আহিবা। তেওঁ ক'লে, জানিছিলা, ভয়ত পলাইছিলা। কাৰ ভয়ত? মোৰ ভয়ত। তোমাৰ ভয়ত কিয়? শ্যামাই মুখ উভতাই ল'লে, মুখখন নেদেখুৱাকৈ ক'লে, মই বেয়া তিৰোতা, সেইকাৰণে তোমাক দুখ দিম। সেই ভয়ত তুমি কথা দিওঁ যোৱা নাছিলা, তুমি আহিছা গুচি যাবা, ময়ো যাম। মানুহৰ লগত মানুহৰ জানো বন্ধুত্ব নহয়। হাস্যময়ী শ্যামাৰ চকুত যমুনাৰ ঢল। ক'লে, তোমাক দুখ নিদিওঁ, যিমান বেয়া বুলি ভাবিছা মই সিমান বেয়া নহয়। পৰাজয়ে মোক ধিক্কাৰ দিলে, শ্যামাৰ ৰঙা শাৰী নীলা হৈ উঠিল। সেয়া যে বেদনাৰ ৰং, যমুনাৰ কৌশল। যমুনা তীৰৰ বাহিৰে কেতিয়া লোকলজ্জা মানিছে? সেয়া যে চিৰদিন কলংকৰ ফুট কপালত দি হুঁহুৱাইছে, কন্দুৱাইছে, মাত্ৰ বন্ধুত্ব। শ্যামা মোৰ বান্ধৱী। মনে মনে কোনো শংকা নাছিল, প্ৰকাশ্যেই লাজ আছিল, সেই কোনো নোহোৱা হ'ল। চাই দেখোঁ সেই দুৰন্ত ছোৱালী কি অসহায়। মাতিলোঁ, শ্যামা। এই প্ৰথম নাম ধৰি মাতিলোঁ। শ্যামাই মোলৈ চালে। ক'লোঁ, ভিৰু নহয়, তোমাক দুখ দিব খোজা নাই। শ্যামাই ক'লে, তুমি মোৰ দুখৰ কথা ভাবিছিলা, মিছলীয়া, তেনেহ'লে অহা নাছিলা কিয়? কথা কওঁতে তেওঁৰ চকু আৰু ওঠত হাঁহি দেখা দিলে। ক'লে, যিকেইদিন আছোঁ ইয়ালৈ সদায় স্নান কৰিবলৈ আহিম, আহিবাতো। আহিব লাগিব। মনৰ কথা ক'ব নোৱাৰিলোঁ, নীৰৱে স্বীকৃতি দিব লগা হ'ল। বলৰামে ক'লে, ইয়ালৈ আহি এটা হিন্দী গান শিকিছোঁ। চূণ চূণ ৰাধে মহত যাই হো যমুনা কেতিৰ, বেন্দাবন কে কুঞ্জ গলি মে কৰ্প কৰ্ট মৰি চিৰ। এইবাৰ গানৰ সঠিক অৰ্থ বুজি পোৱাত শ্যামাৰ কোনো গোলমাল নহ'ল। এবাৰ বলৰাম আৰু এবাৰ মূৰৈ ডিঙি বেকাকৈ চালে, নিঃশব্দে হাঁহিলে। তাৰপিছত শ্যামাই ক'লে, ব'লা। ক'লৈ? আমাৰ তালৈকে। গ'লোঁ, দেখিলোঁ মিছাৰ আশ্ৰয় ল'ব লগা হ'ল, ক'ব লগা হ'ল মোৰ লগত পথত দেখা হৈছিল, সেইকাৰণে মাতি লৈ আহিছে। প্ৰৌঢ়া প্ৰেমবতীয়াই মোক দেখি হাঁহিলে। প্ৰৌঢ়াই ক'লে, সাধুৰ লগত তোমাৰ আশ্ৰমলৈ গৈছিলোঁ, আৰু কিমান দিন আছা? কোনো বিকাৰ নেদেখি আচৰিত হ'লোঁ। ক'লোঁ, অমাৱস্যা চাই যোৱাৰ ইচ্ছা আছে। তাৰপিছত বুঢ়াৰ লগত দেখা দেখি হ'ল, সৰ্বনাশ। বৃদ্ধই চিকাৰী বাঘৰ দৃষ্টিৰে চাই আছে, কিন্তু আচৰিত। শোলা মুখেৰে বুঢ়াই হাঁহি সুধিলে, খবৰ ভাল? ক'লোঁ, ভাল। বুঢ়াই ক'লে, আমাৰ সৰুগৰাকীয়ে তোমাৰ কথা খুব কয়। তাৰপিছত গুৰুগম্ভীৰ মাতেৰে ক'লে, ভগৱানে তোমাৰ ভাল কৰক। কৈ বৃদ্ধই এটি দীৰ্ঘ নিশ্বাস পেলাই শূন্য দৃষ্টিৰে দূৰ আকাশৰ ফালে চাই ৰ'ল। চকু তুলি চাওঁতে দেখিলোঁ শ্যামাই এইফালে চাই আছে। তাৰপিছত প্ৰায় প্ৰতিদিন দেখা গৈছে, অকল ঘাটত নহয়, নগবা সুকীৰ মন্দিৰ, দাৰাগঞ্জৰ বেণীমাধৱৰ স্থানত, গংগাৰ আনটো পাৰত, পথাৰৰ কাষত, সকলো সময়তে বলৰাম লগত আছিল। প্ৰৌঢ়া
প্ৰেমবতীয়াও এবাৰ দুবাৰ লগত আছিল। মাত্ৰ পাগলৰ লক্ষী দেখিয়ে বলৰামৰ পিছে পিছে ঘূৰি ফুৰিছে। অমাৱস্যাৰ আগদিনাখন যমুনাৰ ঘাটত ক'লোঁ পৰহি যামগৈ। শ্যামাই ক'লে আমিও। কৈ তেওঁ দূৰৈৰ যমুনাৰ ফালে চালে, ৰুদ্ধমাতেৰে ক'লে মনত থাকিব কি এই মেলা? শ্যামাই দুৰ্জয় কটাক্ষ হানি ক'লে মিছলীয়া। নহয় মিছলীয়া নহয়, নাজানা কিহৰে ভৰি ৰ'ল বুকু আৰু মন? এই পৰিপূৰ্ণতালৈ মোৰ যাত্ৰা, পাহৰিম কেনেকৈ? বলৰামে ক'লে মোৰ কি পাবলগীয়া থাকিল? সুধিলোঁ কিহৰ পাবলগীয়া? আপোনালোকৰ বিদায়ৰ? শ্যামাই ক'লে মই দিম তোমাক কালি ৰাতিপুৱা ইয়াতে। তোমাৰ বাবুজী আহিলে। ৰাতিপুৱা যাব নোৱাৰিলোঁ, বহু পলম হ'ল। আশ্ৰম খালী, ভিৰ দেখি আতংক হ'লোঁ। কিন্তু ইয়াতো ভিৰ নহয়, বলিয়াৰ দৰে সকলোৱে চাৰিওফালে দৌৰিছে। বুকু থপৰিয়াই চুলি ছিঙি কাপোৰ কানি ফালি চিঞৰি কান্দি কান্দি চাৰিওফালে দৌৰিছে মৃত্যু। মৰিছে হাজাৰ হাজাৰ। কি হ'ল? যিজনকে সোধো তেওঁৱেই ঠেলি আঁতৰি যায়। দুবাৰ চিটিকি পৰিলোঁ, মানুহ জানো বলিয়া হৈছে। শুনিলোঁ পেৰেড গ্ৰাউণ্ডৰ হনুমানজীৰ মন্দিৰৰ ওচৰত মৃতদেহৰ স্তূপ জমা হৈছে। হাকো পাৰ হ'ব নোৱাৰিলোঁ ভিৰ আৰু পুলিচৰ কৰ্ডন চাৰিওফালে। বেলা দহোটাত আহি এক বজাত পাৰ হ'লোঁ। গোটেই মেলাজুৰি মৃত্যু চিঞৰ। সেই কাহিনী পুনৰ নবঢ়াওঁ। কিন্তু বলৰামহঁতৰ তম্বু ক'ত? বলৰাম ক'ত? সকলো ছিন্ন ভিন্ন ভগ্নস্তূপ, চাৰিওফালে সিঁচৰিত, কাকো নাপালোঁ। লক্ষ্মীদাসী, বলৰাম, শ্যামা এজনকো। চাৰিওফালে মাত্ৰ মৃতদেহৰ স্তূপ। আগুৰি আছে পুলিচ বাহিনীয়ে। অপৰিচিত নাৰী আৰু পুৰুষ কণ্ঠলগ্ন হৈ পিহি মৰিছে। শিশু চেপা খাই মাকৰ বুকুত লাগি আছে। যি ৰূপ আৰু দেহলৈ লাজ, বহু সজ্জা, সেয়া আজি নীৰৱ। স্পন্দনহীন স্তূপীকৃত, ৰঙীন উৰ্ণা আৰু চিল্কৰ শাৰী, নাগৰা জোতা আৰু কলিডাৰ পাঞ্জাবী, মূৰৰ টিকুলি আৰু ডিঙিৰ চন্দ্ৰহাৰ, তাৰ লগতে অঙাৰীৰ ছিন্ন বেশ, সকলো একাকাৰ। কিন্তু সেই স্তূপত এজনো সাধু নাই। পুলিচৰ কৰ্ডন ভাঙি মানুহ ওলাই আহিব খুজিছে, বিচাৰিছে। বাপেকে পুতেকক, আত্মীয় বন্ধু সকলোৱে বিচাৰিছে, মাতিছে, পুলিচৰ ভৰিত পৰিছে। কোনোবা এজনে চিঞৰি চিঞৰি কান্দি কান্দি কৈছে মাতাল সাধুবোৰে এইবোৰ খুন কৰিছে। ৰাজপুৰুষৰ পৰা আৰম্ভ কৰি সকলো প্ৰতি সাধাৰণ মানুহৰ ক্ষোভ আৰু ক্ৰোধ ফাটি পৰিছে। গুচি আহিলোঁ, দেখিলোঁ আশ্ৰমৰ বহুতৰে হাত ভৰি ভাঙিছে। সেই অৱস্থাতে যাবলৈ ব্যস্ত। পলোৱা পলোৱা, এদিনাখন অহাৰ কাৰণে বলিয়া হৈ উঠিছিল আৰু আজি যোৱাৰ কাৰণে বলিয়া হৈ উঠিছে। সন্ধ্যা হ'ল, শ শ চিতাৰ জুই প্ৰয়াগৰ আকাশত জ্বলি উঠিছে। জুই লগা বুলি ভুল কৰি বাৰে বাৰে ফায়াৰ ব্ৰিগেডে এলাৰ্ম বজালে। কিন্তু এই চিতাৰ জুই নুমাবলৈ কোনো ফায়াৰ ব্ৰিগেড নাহিল। কাৰ প্ৰতিশোধে এনেকুৱা ৰূপ ল'লে? কাৰ প্ৰতিদানৰ এনে ভয়ংকৰ মূৰ্তি দেখা দিলে? ব্ৰজবলাই মাতিলে, চমকি উঠিলোঁ। দেখিলোঁ তেওঁলোকে যাবলৈ ওলাইছে। কোনোৱে নক'লে, মাত্ৰ তেওঁ ক'লে নোযোৱা। মোনা কান্ধত লৈ ক'লোঁ ব'লা। কিন্তু পেৰেড গ্ৰাউণ্ডলৈ আহি স্থিৰ থাকিব নোৱাৰিলোঁ। ব্ৰজবলাহঁত গুচি গ'ল, আকৌ তালৈকে গ'লোঁ। নাই, কোনো নাই। মাত্ৰ অপৰিচিত জনতা আৰু পুলিচৰ ভিৰ। উভতি বান্ধত উঠিব খোজোতেই চকুত পৰিল এডাল গছৰ তলত লক্ষ্মীদাসী, লগত কেইজনমান ভীতি সন্ত্ৰস্ত বৈষ্ণৱ। বলৰামৰ কথা সুধিব খুজিছিলোঁ। লক্ষ্মীদাসীয়ে মোক দেখা পাই শান্ত মাতেৰে ক'লে কিমানবাৰ বাধা দিছিলোঁ ঠাকুৰ, কিন্তু তেওঁ যে যোৱাৰ কাৰণেই আহিছিল। মই কেনেকৈ উভতাই লৈ যাব পাৰিম? সুধিলোঁ কি হৈছে বলৰামৰ? বৈষ্ণৱ এজনে ফুপাই ফুপাই ক'লে বলৰাম সৌ তাতে আছে বুলি কৈ চিতাৰ ফালে আঙুলিয়াই দিলে। বলৰাম নাই? নাই। বলৰামে তেওঁৰ কথাৰ ফুল বাগিচালৈ ইয়ালৈ আহিছিল, মালিনী আছিল লক্ষ্মীদাসী, এতিয়া বাগিচা দগ্ধ হৈছে, লক্ষ্মীদাসী ইয়াতেই বহি আছে। নিজকে স্থিৰ কৰি ৰাখিলোঁ, নিজকে দুহাতে চেপি ধৰি ৰাখিলোঁ। বহু সময় কথা ক'ব পৰা নাছিলোঁ। পিছত ক'লোঁ ব'লা যাওঁগৈ। লক্ষ্মীদাসী, চিতাৰ জুই শেষ হওক, ঠাকুৰ পিছত যাম। তাৰপিছত ফুচফুচাই ক'লে বলৰামেৰে এটি গানৰ কলি, বলৰামেৰ গান, মূল গায়নৰ গান, যিজনৰ গান নুশুনিলে লক্ষ্মীদাসীৰ মন্দিৰৰ ঠাকুৰে নাজাগে, মুখ নুতুলে। তেওঁ আকৌ ক'লে জুই নুমাওক ঠাকুৰ, তাৰপিছত যাম। সেয়ে ভাল। গভীৰ ৰাতি সুধিলোঁ তেওঁলোকৰ, মানে শ্যামাহঁতৰ খবৰ জানা? লক্ষ্মীদাসীয়ে ক'লে আপোনাৰ তেওঁক, মোৰ তেওঁ? তেওঁ ক'লে তেওঁক দেখা নাই, তেওঁ লগৰবোৰক দেখিছিলোঁ বুকু থপৰিয়াই কান্দি থকা, একো সুধিব পৰা নাছিলোঁ। বুকু থপৰিয়াই কান্দা? মূৰ গুজি বহি থাকিলোঁ। নতুনকৈ পুনৰ কোনো বিভীষিকাই মনক তলাব নোৱাৰিলে। মাত্ৰ ভিতৰখন অস্থিৰ হৈ ৰ'ল। ৰাতিপুৱাও চিতা নুনুমাল, তথাপিও যাত্ৰা কৰিব লগা হ'ল। উভতি যোৱাৰ স্ৰোতত উঠি গ'লোঁ। অহাৰ কাৰণে মৃত্যু,
এবাৰ যোৱাৰ কাৰণে মানুহে মানুহক পিহি মাৰিছে। ভিৰৰ মাজত ট্ৰেইনৰ ডবা বিচাৰিছিলোঁ, পিঠিৰ মোনাত টান পৰিল। উভতি চাই দেখোঁ প্ৰৌৰা, ক'লে উঠি আহা। লক্ষীদাসীক লৈ উঠিলোঁ। এটা কোণত লক্ষীদাসী বহিল, দেখিলোঁ তেওঁৰ কাষত প্ৰেমবতীয়া, তাৰপিছত পটীয়া, পটীয়াৰ কাষত শ্যামা। প্ৰৌৰা আৰু শ্যামাই বগা কাপোৰেৰে সৰ্বাংগ ঢাকি লৈছে। প্ৰৌৰাই উচুপি উচুপি ক'লে, আমাৰ বুঢ়াজন মৰিল। উচুপি উঠিল প্ৰেমবতী আৰু পটীয়া, মাত্ৰ শ্যামাৰ মুখখন দেখা নোপালোঁ। গোটেই ডবাটোৱেই শোকাকুল হৈ পৰিছে, ঠাই নাছিল, মাজতে মালৰ ওপৰত বহিব লগা হ'ল। শ্যামাই উভতি চালে, উৰণি খহি পৰিছে, হীৰ আৰু কপালত সেন্দুৰ নাই। ৰাতিৰ নিদ্ৰাবিহীন ক্লান্তিৰ চাপ চকুৱে মুখে, বহু সময় চাই থাকি চকু নমাই থলে। এয়া শ্যামাৰী বিধৱাৰ বেশ। তেওঁৰ চকুৱে মুখে ক্লান্তি আৰু বেদনাৰ চিন আছিল, আৰু আছিল অপ্ৰকাশিত এই আচৰিত সুখৰ অনুভূতি সমগ্ৰ মুখমণ্ডলত। বুজিছিলোঁ তাৰ মাজত বৈধব্যৰ বেদনা ক'ৰবাত ঠাক খাই গৈছে। বহু সময়ৰ পিছত চকু মুঠ খাই আহিছিল। ডিঙিত স্পৰ্শ পাই উভতি চাই দেখোঁ যে শ্যামাৰ হাত ওটটুটি এবাৰ কপিল। ক'লে, আমি পাটনাত নামি আন গাড়ী ধৰিম। অকাৰণতেই সুধি পেলালোঁ, কিয়? ব্যথিত হাঁহিৰে শ্যামাই ক'লে, ঘৰলৈ যাব জানো নেলাগিব। কোনো সংকোচ নকৰাকৈ তেওঁৰ ফালে মুখ কৰি ঘূৰি বহিলোঁ। ক'লোঁ, বলৰাম? তেওঁ ক'লে, জানো, তুমি ঘাটলৈ নাহিলা, তোমাৰ হৈ তেওঁক এটা বস্তু দিছিলোঁ। কি? মোৰ এটা আঙুঠি। নিৰ্বাক হৈ তেওঁৰ ফালে চাই থাকিলোঁ। তেওঁ বিষণ্ণ হাঁহি এটি মাৰি ক'লে, কথা এটা ক'বা, মোক কি বুলি ভাবুল? এতিয়াও বুজিব পৰা নাই। মোৰ কিন্তু ভাব হৈছে, কি তুমি নিষ্ঠুৰ? তেওঁৰ চকুৰ কোন দুটি খেমেকি উঠিল। কোনে উত্তৰ দিব? আজিতো বলৰাম নাই, কথা নহয়। তেওঁ যে গান গাই উত্তৰ দিব পাৰিলেহেঁতেন। তেওঁ আকৌ ক'লে, যমুনা পাৰৰ সেই ঘাটলৈ বহুবাৰ অকলে গৈছিলোঁ, বহুবাৰ ভাবিছিলোঁ তুমি যলৈকে আহিছিলা। ভাবিছোঁ কি হ'ল? ক'লোঁ, একোৱেই নাই। তেওঁ ক'লে, বহু কিবা, যমুনাৰ ঘাট আৰু মোৰ মনত আছে সেয়া, এই প্ৰথম। আৰু মনে মনে থাকি এবাৰ সুধিলে, এই শ্যামাক, নতুন বিধৱাক তোমাৰ মনত থাকিব? থাকিব। তেওঁ আকৌ মোক ক'লে, মিছলীয়া, তুমি বৰ মিছলীয়া। কওঁতে কওঁতে তেওঁ ডিঙিৰ মাত ৰুদ্ধ হ'ল, আৰু মনৰ মাজত মাত্ৰ জাগি উঠিল এটা কথা, আজি বলৰাম নাই, নাই। তেওঁৰ বাহিৰে যে মাক সত্যবাদী বুলি কোৱাৰ আন কোনো নাই। পাটনা পালোঁ। প্ৰৌৰাই ক'লে, যাওঁ। প্ৰেমবতীয়া পটীয়াই প্ৰথম কথা ক'লে, যাওঁ। শ্যামাই চালে, ওঠটুটি কঁপি উঠিল, কি ক'লে নুবুজিলোঁ। তাৰপিছত বগা কাপোৰেৰে উৰণি টানি নামি গ'ল। বহু কথা মনৰ ভিতৰত চটফটাই উঠিল, একোৱেই ক'ব নোৱাৰিলোঁ, মাত্ৰ চাই থাকিলোঁ। যিমান সময় গাড়ী ৰৈ থাকিল প্লেটফৰ্মৰ ওপৰৰ পৰা, নতুন বিধৱাই মাত্ৰ অন্ধ চকুৰে চাই ৰ'ল। পেছেঞ্জাৰ গাড়ী পিছদিনাখন ৰাতিপুৱা বৰ্ধমান পালেহি। প্ৰায় 24 ঘণ্টা গাড়ী সলনি কৰিব লাগিব। লক্ষীদাসীও নামি গ'ল। ভৰিত হাত দি ক'লে, ঠাকুৰ। লগে লগে ভৰি আঁতৰাই লৈ ক'লোঁ, কোৱা। আচৰিত তেওঁ গান গাই উঠিল। লক্ষীদাসীৰ ডিঙিৰ মাতো মিঠা। তেওঁ যে বলৰামৰ গুৰু, গুণগুণাই গালে তোমাৰ মনৰ জুই, কোনোৱে নুবুজিলে। তেওঁ চকু মুদি গাবলৈ ধৰিলে, দুচকুৰে পানী ববলৈ ধৰিলে। মন্দিৰৰ ৰাধাৰাণী আজি মূল গায়নৰ অভাৱত নিজে গাই কান্দিছে। তেওঁৰ সংগীসকলে আগুৰি ধৰিলে। মোৰ গাড়ী আহিল, আঁতৰি আহিলোঁ, অমৃতৰ সন্ধানত গৈছিলোঁ। কি লৈ উভতি আহিলোঁ নেজানো, মাত্ৰ যিফালে চাওঁ সেইফালেই শূন্য। সকলোৰে কথা, সকলোৰে মুখবোৰ এখন এখনকৈ মনত পৰিছে। সেই চিনাকি শোভাযাত্ৰাৰ মাজেদি নীৰৱ চিনাকি গাঁৱৰ পথেৰে ঘৰলৈ আহিছোঁ। এঠাইত ঘূৰিব খুজিছিলোঁ। কোনোবা এজনে সুধিলে, উভতি আহিলা, অলপ ৰ'বা। কোন? এগৰাকী মানুহ। তেওঁ কিয় ৰ'বলৈ ক'লে? আৰু যে পথত থিয় হৈ থাকিব নোৱাৰোঁ, তেওঁ কথা কয়। কিন্তু উৰণিৰ তলৰ পৰা হ'লে মুখ নেদেখুৱায়। এহাতমান উৰণি টানি কাষত এটি কললৈ উভতি আহিল। ক'লে, জোতা খোলক। কিয়? খোলক না। খুলিলোঁ। একলহ পানী ভৰিত ঢালি দি ক'লে, তীৰ্থক্ষেত্ৰৰ পৰা আহিল, ভৰি ধুৱাই দিব লাগে, এই নিয়ম। চেঁচা পানীৰ স্পৰ্শত গোটেই শৰীৰ জোৰ পৰি গ'ল, আৰু তেতিয়ালৈ সকলো চকুৰ সন্মুখত ধুখৰ হৈ আহিল। যাত্ৰাৰ শেষ কোট ঘৰৰ ওচৰলৈ আহি পাওঁতেও আৰু এজনে মোক নতুন অমৃত সন্ধানৰ জলধাৰা ভৰিত দিলে। সন্ধানৰ জানো শেষ আছে।